গোস্বামী, সতীশ চন্দ্ৰ চৌধুৰী, বিশিষ্ট উদ্যোগপতি চলচ্চিত্ৰ নিৰ্মাতা পৰাণ বৰবৰুৱা, বিশিষ্ট সাহিত্যিক শশী ফুকন, প্ৰসিদ্ধ সাহিত্যিক সমালোচক উপেন্দ্ৰনাথ শৰ্মা, প্ৰসিদ্ধ পাশ্চাত্য তত্ত্ববিদ তথা সাংস্কৃতিক পণ্ডিত ডক্টৰ অশোক কুমাৰ গোস্বামী, বিশিষ্ট শিক্ষাবিদ তথা প্ৰসিদ্ধ সংস্কৃত পণ্ডিত তিলক চন্দ্ৰ শাস্ত্ৰী, বিশিষ্ট কণ্ঠশিল্পী বীণা ভাগৱতী। অতি দুখ আৰু ব্যথিত হৃদয়ৰে আজি অসম বিধানসভাৰ পবিত্ৰ মজিয়াত বৰণীয় ব্যক্তিসকলৰ বিয়োগত শোক প্ৰকাশ কৰিছোঁ। প্ৰয়াত লোকসকলৰ বিধে আত্মাৰ সদগতি তথা চিৰশান্তি কামনা কৰি থিয় হৈ খন্তেক সময় মন্ত্ৰ অৱলম্বন কৰিবৰ বাবে এই সদনৰ মাননীয় সদস্যসকলৰ প্ৰতি অনুৰোধ জনালোঁ। স্যার আৰু দুটামান ইনফৰমেশ্যন লাগিছিল কোনোবা থাকি গৈছে স্যার আমাৰ বিধায়ক ভাস্কৰ বৰুৱাৰ পত্নী মাতৃৰো বিয়োগ হৈছে আৰু কুম্ভ মেলাৰ যাৰ যি দুৰ্ঘটনা আৰু দিল্লী ৰেল ষ্টেচনৰ তাতে এজন অসমৰো নীতিৰঞ্জন ৰয়ৰো মৃত্যু হৈছিল তেখেতসকলৰ কাৰণেও স্যাৰ ঠিক আছে ৰেকৰ্ডত ৰাখিম ৰাজীৱ ভদিয়াটো কৰিব লাগে আৰু ৰাজীৱ ভদিয়া স্যাৰ হয় হ'ব এইটো আমি ৰেকৰ্ডত ৰাখিম এতিয়া মানে খন্তেক সময় লিখি দিলে ষ্টাৰ্ট হ'ব সন্মানীয় সদস্যসকল এইখিনিতে মই বিগত কিছুদিনৰ দেশ তথা ৰাজ্যক গৌৰৱান্বিত কৰা কিছু প্ৰসংগ উল্লেখ কৰিব বিচাৰিছোঁ। মাননীয় সদস্যসকল অৱগত যে 2024 চনৰ 3 অক্টোবৰ তাৰিখে প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ অধ্যক্ষতাত অনুষ্ঠিত কেন্দ্ৰীয় কেবিনেটে অসমীয়া ভাষাৰ লগতে দেশখনৰ সৰ্বমুঠ 5টা ভাষাক নতুনকৈ ধ্ৰুপদী ভাষাৰ স্বীকৃতি প্ৰদান কৰা সন্দৰ্ভত চূড়ান্ত অনুমোদন প্ৰদান কৰে। এই স্বীকৃতি আমাৰ প্ৰাচীনতম সমৃদ্ধ সাহিত্য আৰু ইতিহাসৰ যথোপযুক্ত স্বীকৃতি যিটোৱে আমাৰ ভাষাটোক বিশ্ব দৰবাৰত সগৌৰৱেৰে প্ৰতিষ্ঠিত কৰিলে। ধ্ৰুপদী ভাষাৰ পটভূমি বিচাৰ কৰিলে দেখা যায় যে ভাৰত চৰকাৰে 2004 বৰ্ষত প্ৰথমবাৰৰ বাবে ভাৰতবৰ্ষত ধ্ৰুপদী ভাষাৰ স্বীকৃতি 2000 বছৰীয়া ঐতিহাসিক সমলৰ অৱস্থিতি লিখিত তথ্য আৰু পুৰুষানুক্ৰমে চলি অহা ভাষাটোৰ ওপৰত ইয়াৰ প্ৰভাৱ ভাষাটোৰ স্বকীয়তা তথা অক্ষুণ্ণ ধাৰাবাহিকতা ৰক্ষাৰ স্বাক্ষৰ আদিৰ দৰে কেইবাটাও কঠিন চৰ্ত পূৰণ কৰাৰ অন্ততহে এটা ভাষাই ধ্ৰুপদী ভাষা স্বীকৃতি লাভ কৰে। 2004 খ্ৰীষ্টাব্দৰ পৰা আজি পৰ্যন্ত সৰ্বমুঠ 11টা ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিছে। সাহিত্য একাডেমীৰ অন্তৰ্গত ভাষা বিশেষজ্ঞ সমিতিৰ এটা দলে এই কঠিনতম চৰ্তসমূহৰ পূৰ্ণতা সূক্ষ্মভাৱে নিৰীক্ষণ কৰি এটা ভাষাক ধ্ৰুপদী ভাষা হিচাপে মান্যতা দিয়াৰ পোষকতা কৰে। অসমীয়া ভাষাৰ 1500 বছৰৰো অধিক পুৰণি ঐতিহ্য আছে। প্ৰতিতযশা সাহিত্যিক বুৰঞ্জীবিদ ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মা ডাঙৰীয়াই তেখেতৰ গ্ৰন্থ অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত শীৰ্ষক গ্ৰন্থ প্ৰায় 1500 বছৰ আগতে অৰ্থাৎ 6ষ্ঠ-7ম শতিকাত অসমীয়া ভাষাই স্বকীয়তা লাভ কৰা বুলি অতি যুক্তি নিষ্ঠাৰে বলিষ্ঠভাৱে উল্লেখ কৰি থৈ গৈছে। 5ম শতিকাতে অসমীয়া ভাষাৰ অস্তিত্বতাৰ চানিকি দাঙি ধৰি লিপিবদ্ধ হোৱা নগাজুৰি খনিকৰ গাঁও শিলালিপি উমাচল শিলালিপি আদিৰ শিলালেখসমূহে অসমীয়া ভাষাৰ 1.5 সহস্ৰাধিক পৰিক্ৰমাৰ স্থিতি স্পষ্ট কৰে। 4ৰ্থ-পঞ্চদশ শতিকাতে মাধৱ কন্দলী ডাঙৰীয়াই অসমীয়ালৈ অনুবাদ কৰা সপ্তখণ্ড ৰামায়ণ ভাৰতীয় সভ্যতাৰ প্ৰথমখন প্ৰান্তীয় ভাষালৈ অনুবাদিত ৰামায়ণ হিচাপে বিবেচনা কৰা হয় আৰু ইয়াৰ জৰিয়তে অসমীয়া ভাষাৰ এক স্বতন্ত্ৰ আৰু উচ্চ পৰ্যায়ৰ সাহিত্যৰ ধাৰা প্ৰতিষ্ঠিত হয়। অসমীয়া ভাষাৰ ক্ৰম বিকাশৰ ধাৰা অক্ষুণ্ণ ৰাখি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে নৱবৈষ্ণৱ ধৰ্ম প্ৰসাৰৰ আহিলাৰে ভাষাটোৰ সাংস্কৃতিক তথা সাহিত্যৰ বিকাশৰ দিশত এক চিৰযুগমীয়া অৱদান আগবঢ়ায়। মহাপুৰুষজনাই
ভক্তি ৰসৰ ধাৰা নিৰগৰাই অসমীয়া আৰু ব্ৰজাৱলী ভাষাৰ সংমিশ্ৰণেৰে সৃষ্টি কৰা ৰচনাসমূহে ভাষাটোৰ স্বকীয়তা দিশত এক নতুন মাত্ৰা প্ৰদান কৰে। মহাপুৰুষ শংকৰদেৱে কৰা ৰচনাসমূহে ভাষাটোৰ স্বকীয়তাৰ দিশত এক নতুন মাত্ৰা প্ৰদান কৰে। মহাপুৰুষ শংকৰদেৱৰ পৰৱৰ্তী কালছোৱাত ভট্টদেৱে গদ্যত লিখা কথা ভাগৱত, কথা গীতা আৰু কথা ৰত্নাৱলীয়ে অসমীয়া ভাষাত গদ্য সাহিত্যক প্ৰতিষ্ঠা কৰাৰ লগতে অসমীয়া ভাষাক উচ্চ আসনত প্ৰতিষ্ঠিত কৰে। এনে এক গৌৰৱময়ী ভাষাটো ভাৰতবৰ্ষত ঔপনিৱেশিক শাসনৰ সময়ত এক ভয়াৱহ অস্তিত্বৰ সংকটৰ সন্মুখীন হৈছিল। অৱশ্যে চিৰনমস্য অসম সন্তান হেমচন্দ্ৰ বৰুৱা, গুণাভিৰাম বৰুৱা, আনন্দৰাম ঠিকিয়াল ফুকন আদিৰ অবিৰত প্ৰচেষ্টাত অসমীয়া ভাষা সংকটৰ গৰাহৰ পৰা উদ্ধাৰ হ'ল আৰু অৰুণোদয় যুগৰ সূচনা হ'ল। অসমীয়া ভাষাৰ প্ৰতিকূলতাৰ জোৱাৰ নেওচি অসমীয়া আয়ৰ সুসন্তান সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা, হেমচন্দ্ৰ গোস্বামী আদিৰ দৰে বিশ্ব চিৰস্মৰণীয় ব্যক্তিৰ প্ৰচেষ্টাত অসমীয়া ভাষাই পুনৰ জীৱন লাভ কৰে। জোনাকী আলোচনী প্ৰকাশৰ যোগেদি তেখেতসকলে ভাষাটোক এক সুকীয়া মাত্ৰা প্ৰদান কৰি ইয়াৰ প্ৰচাৰ প্ৰসাৰ তথা উত্তৰণৰ বাবে অহপুৰুষাৰ্থ কৰে। এইসকল মহান ব্যক্তিৰ অপৰিসীম প্ৰচেষ্টা তথা ত্যাগ চিৰস্মৰণীয় হৈ ৰ'ব। অৰুণোদয় আৰু জোনাকী যুগৰ পৃষ্ঠপোষকসকলৰ লগতে বাঁহী, আবাহন আৰু ৰামধেনু যুগৰ অসমীয়া ভাষা সাহিত্যৰ পুৰোধাসকলৰ ত্যাগ আৰু বৰঙণিৰ কথা অসমীয়া ভাষাৰ এই সনসেৰীয়া ক্ষণত শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ। ধ্ৰুপদী ভাষাৰ এই অন্য ঠাই আমাৰ জাতীয় সত্তা সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰখনত সদূৰ প্ৰচাৰী প্ৰভাৱ পেলাব। এই স্বীকৃতিয়ে অসমীয়া ভাষাৰ অধ্যয়ন গৱেষণা আৰু প্ৰচাৰৰ ক্ষেত্ৰখনত নতুন সুযোগ সৃষ্টি কৰিব। বিশ্ববিদ্যালয়সমূহত অসমীয়া ভাষা ক্লাছিকেল বিভাগ স্থাপন, ভাষাটোৰ সংৰক্ষণ আৰু বিকাশৰ বাবে বিশেষ চৰকাৰী সুবিধা অনুদান আদি লাভ কৰাৰ সম্ভাৱনীয়তা উজ্জ্বল কৰি তুলিলে আমি আশাবাদী এই সুযোগ সুবিধাসমূহে আমাৰ মাতৃভাষাৰ গৌৰৱ আৰু ঐতিহ্য সংৰক্ষণৰ দিশত নতুন দিগন্ত সূচনা কৰিব। সন্মানীয় সদন, অসমীয়া ভাষালৈ ধ্ৰুপদী ভাষা স্বীকৃতিয়ে মাতৃভাষাটোৰ গৌৰৱ বৃদ্ধি কৰিছে যদিও তাৰ সমান্তৰালকৈ আমাৰ দায়িত্ব যথেষ্টখিনি বৃদ্ধি পাইছে। মই নিশ্চিত যে আমাৰ প্ৰজন্মই অসমীয়া ভাষাৰ উত্তৰণৰ দিশত অধিক মনোনিৱেশ কৰি পাঠ্যপুথিৰ বিকাশ, নতুন সাহিত্যৰ সৃষ্টি, উদ্যোগ, গৱেষণা, ডিজিটেল প্লেটফৰ্ম ইত্যাদিৰ জৰিয়তে ভাষাটোক বিশ্ব দৰবাৰৰ ঐতিহ্যমণ্ডিত ভাষা হিচাপে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যুগান্তকাৰী ভূমিকা পালন কৰিব। অসমীয়া ভাষাৰ মৰ্যাদা প্ৰাপ্তিৰ এই দীৰ্ঘকালীন যাত্ৰাত যিসকল ব্যক্তি তথা অনুষ্ঠানে নিস্বাৰ্থভাৱে সেৱা আগবঢ়ালে তেখেতসকলৰ প্ৰতি আমি কৃতজ্ঞতা তথা শ্ৰদ্ধা নিবেদিছোঁ। এই ঐতিহাসিক মান্যতাৰ বাবে ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু কেন্দ্ৰীয় মন্ত্ৰী পৰিষদলৈ আমাৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। লগতে এই ক্ষেত্ৰত বিশেষ উদ্যোগ লোৱা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দীৰ্ঘদিনীয়া আশাসুধীয়া প্ৰচেষ্টাৰ বাবে আমি তেখেতৰ প্ৰতি বিশেষ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। মাননীয় সদস্যসকল, নৱবৰ্ষৰ আৰম্ভণিতে অসমৰ 5গৰাকীকৈ সুযোগ্য সন্তানে ৰাজ্যখনক গৌৰৱান্বিত কৰিলে। সত্ৰীয় সংস্কৃতিৰ সাধক নৃত্যাচাৰ্য শ্ৰী যতীন গোস্বামী ডাঙৰীয়া পদ্মভূষণ সন্মানেৰে বিভূষিত হ'ল। সত্ৰীয়া নৃত্যক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাত গোস্বামীদেৱৰ অপৰিসীম ভূমিকা আছে। গোস্বামী ডাঙৰীয়াক অসম বিধানসভাৰ হৈ আমাৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰি তেখেতৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ। ইয়াৰ লগতে আন 4গৰাকীকৈ সুযোগ্য অসম সন্তান ক্ৰমে ডিমাছা লোক সংস্কৃতিৰ সাধক জৈনাচৰণ বাটাৰী, বিশিষ্ট শিক্ষাবিদ তথা বড়ো লোক সাহিত্যৰ গৱেষক শ্ৰী অনিল কুমাৰ বড়ো, বিশিষ্ট শিক্ষাবিদ অসমীয়া তথা নেপালী ভাষাৰ বৰ্ষীয়ান সাহিত্যিক শ্ৰীমতী গীতা উপাধ্যায় আৰু সত্ৰীয় সাংস্কৃতিক সাধক মুখা শিল্পৰ সংৰক্ষক শ্ৰী ৰেৱকান্ত মহন্ত ডাঙৰীয়া পদ্মশ্ৰী সন্মানেৰে সন্মানিত হয়। এই কেইগৰাকী বৰণ্য ব্যক্তিলৈ অসম বিধানসভাৰ তৰফৰ পৰা মই অভিনন্দন জ্ঞাপন কৰিলোঁ। মাননীয় সদন, আমি গৌৰৱান্বিত যে অসমৰ 3গৰাকীকৈ বিশিষ্ট লেখকলৈ সাহিত্য অকাডেমী বঁটা আগবঢ়োৱা হৈছে। বিশিষ্ট কবি শ্ৰী সমীৰ তাঁতী ডাঙৰীয়াক তেখেতৰ কবিতা সংকলনৰ ফৰিং বৰে বাটৰ কথা জানেৰ বাবে, শ্ৰী অৰণ ৰজাক বড়ো ভাষাৰ উপন্যাস চৰনি ঠাকায়ৰ বাবে আৰু ডক্টৰ দীপক কুমাৰ শৰ্মাক তেখেতৰ সংস্কৃত ভাষাৰ কাব্যগ্ৰন্থ ভাস্কৰ চৰিত্ৰমৰ বাবে এটা বঁটা আগবঢ়োৱা হৈছে। অসম বিধানসভাৰ হৈ মই 3গৰাকী অসম সন্তানলৈ অভিনন্দন জ্ঞাপন কৰিলোঁ। এতিয়া অনাৰেবল চিফ মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, অসমৰ
অসম লোকসেৱা আয়োগে অনুষ্ঠিত কৰা সংযুক্ত পৰীক্ষা প্ৰতিযোগিতামূলক পৰীক্ষা কম্বাইন্ড কম্পিটিটিভ এন্ট্ৰেন্স এক্সামিনেশ্যন 2013 ভলিউম 1 আৰু সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষা কম্বাইন্ড কম্পিটিটিভ এক্সাম 2014 ভলিউম 1 লগত জড়িত অভিযোগ আৰু দুৰ্নীতি সম্পৰ্কত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ শ্ৰী বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত গঠিত এজনীয়া তদন্ত আয়োগৰ 2খন প্ৰতিবেদন পবিত্ৰ সদনত দাখিল কৰা হ'ল। ধন্যবাদ। এতিয়া আইটেম নম্বৰ 5 অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনা নিয়মাৱলীৰ নিয়ম 230 অধীনত অসম বিধানসভাৰ কাৰ্য উপদেষ্টা সমিতিৰ এখন বৈঠক নতুন বিধানসভাৰ ভৱনৰ অধ্যক্ষৰ কাৰ্যালয়ত সভাকক্ষত যোৱা 18 জানুৱাৰী 2025 তাৰিখ আবেলি 4 বজাত অনুষ্ঠিত কৰা হয় আৰু বৈঠকত আজি 17 ফেব্ৰুৱাৰী 2025 তাৰিখৰ পৰা আৰম্ভ হোৱা অসম বিধানসভাৰ বাজেট অধিৱেশনৰ দিনপঞ্জীখন আৰু বিধানসভাৰ বাজেট অধিৱেশনখন প্ৰশ্নসমূহৰ বাবে বিভিন্ন বিভাগৰ দিনসমূহৰ ক্ৰমানুসাৰ আবণ্টনৰ লগতে বেলটৰ তাৰিখ প্ৰশ্নসমূহ জাননী পোৱাৰ শেষ তাৰিখ দেখুওৱা তালিকাখন সমিতিয়ে পুংখানুপুংখভাৱে চালি জাৰি চোৱাৰ অন্তত সৰ্বসন্মতিক্ৰমে অনুমোদন জনায়। অধিৱেশনৰ মুঠ 22 দিনীয়া কাৰ্যসূচীৰ ভিতৰত 2 দিন বেচৰকাৰী সদস্যৰ কাৰ্যসূচী 4 আৰু 7 মাৰ্চ তাৰিখে 12 দিন চৰকাৰী কাৰ্যসূচী আৰু 8 দিন বিভাগীয়ভাৱে সম্পৰ্কীয় স্থায়ী সমিতিৰ সমূহৰ বৈঠকৰ বাবে নিৰ্ধাৰণ কৰা হয়। সভাই আজি 17 ফেব্ৰুৱাৰী 2025 তাৰিখে অধ্যক্ষৰ উদ্যোগত শিতানৰ অধীনত 6ষ্ঠ অনুসূচীৰ অন্তৰ্গত অঞ্চলসমূহৰ আৰ্থ সামাজিক আৰু সামগ্ৰিক উন্নয়ন সম্পৰ্কত আলোচনা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লয় আৰু 19 ফেব্ৰুৱাৰী 2025 তাৰিখৰ পৰা দিশ পুৰস্থিত নতুন অসম বিধানসভাৰ ভৱনত অধিৱেশনখন অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লয়। সভাই অহা 19 ফেব্ৰুৱাৰী 2025 তাৰিখে ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদসূচক প্ৰস্তাৱৰ সম্পৰ্কত আলোচনা আৰু 20 ফেব্ৰুৱাৰী 2025 তাৰিখৰ আলোচনাৰ অন্তত মুখ্যমন্ত্ৰীয়ে উত্তৰ দিয়াৰ সিদ্ধান্ত লয়। ৰাজ্যপালৰ ভাষণৰ ওপৰত সংশোধনী প্ৰস্তাৱ গ্ৰহণ কৰাৰ ক্ষেত্ৰত কিছু সালসলনি কৰা হৈছে। সেয়ে সংশোধনী প্ৰস্তাৱ দাখিল কৰাৰ বাবে মাননীয় সদস্যসকলৰ মাজত এখন আৰ্হি নমুনা বিতৰণ কৰা হৈছে। সভাই 20 ফেব্ৰুৱাৰী 2025 তাৰিখে 2024-25 চনৰ মঞ্জুৰীৰ বাবে পৰিপূৰক দাবীসমূহৰ ওপৰতো ভোটদান আৰু আলোচনাৰ উপৰি মঞ্জুৰীসমূহৰ বাকী থকা পৰিপূৰক দাবীসমূহ সদনত ভোটদানৰ বাবে দাখিল কৰা তথা 2025 বৰ্ষৰ অসম বিনিয়োজনৰ নং 1 বিধেয়কখন উপস্থাপন বিবেচনা আৰু পাৰি কৰাৰ সিদ্ধান্ত লয়। সভাত 10 মাৰ্চ 2025 তাৰিখে অসম চৰকাৰৰ 2025-26 বৰ্ষৰ বাৰ্ষিক বিত্তীয় প্ৰবিৱৰণী প্ৰাকলিত বাজেট উত্থাপন কৰিব আৰু বাজেটৰ ওপৰত 11 মাৰ্চ তাৰিখে সাধাৰণ আলোচনা আৰু 12 মাৰ্চ 2025 তাৰিখে অধিক আলোচনা কৰিবলৈ সমিতিয়ে সিদ্ধান্ত গ্ৰহণ কৰে আৰু 23 মাৰ্চৰ পৰা 20 মাৰ্চ 2025 তাৰিখলৈ বিভাগীয়ভাৱে সম্পৰ্কীয় স্থায়ী সমিতিসমূহৰ বৈঠকৰ বাবে সদন স্থগিত ৰখাৰ লগতে সমিতিসমূহৰ বৈঠকৰ প্ৰতিবেদনসমূহ 21 মাৰ্চ 2025 তাৰিখে সদনত দাখিল কৰাৰ সিদ্ধান্ত লয়। সভাত 24 মাৰ্চ 2025 তাৰিখে দাবী মঞ্জুৰীসমূহৰ ওপৰত আলোচনা আৰু ভোটদানৰ উপৰিও 2025-26 বৰ্ষৰ মঞ্জুৰীসমূহৰ বাকী থকা দাবীসমূহ সদনত ভোটদানৰ বাবে দাখিল কৰাৰ সিদ্ধান্ত লয় তথা 2025 বৰ্ষৰ অসম বিনিয়োজন বিধেয়ক নং 2খন উপস্থাপন বিবেচনা আৰু পাৰিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। অধিৱেশনৰ কৰ্মদিন বঢ়োৱা সম্পৰ্কত আজি অনুষ্ঠিত হ'বলগীয়া কাৰ্যপন্থা সমিতিয়ে বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। ইতিমধ্যে চলিত বাজেট অধিৱেশনৰ দিনপঞ্জীখন সদনৰ মাননীয় সকলো সদস্যৰ মাজত বিতৰণ কৰা হৈছে। আশা কৰোঁ এই প্ৰতিবেদনৰ ওপৰত মাননীয় সদনৰ অনুমোদন আছে। এতিয়া মাননীয় বিত্তমন্ত্ৰী আমাৰ পৰিপূৰক দাবী মঞ্জুৰীসমূহ দাখিল কৰিব। অনাৰেবল ফাইনেন্স মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, মই 2024-2025 বৰ্ষৰ মঞ্জুৰীৰ বাবে পৰিপূৰক দাবী আৰু পৰিপূৰক বিনিয়োজনসমূহ সদনত উপস্থাপন কৰিলোঁ। ধন্যবাদ। এতিয়া আইটেম নম্বৰ 7 আজি আমি স্পীকাৰ্ছ ইনিচিয়েটিভৰ যিটো অসমৰ 6ষ্ঠ অনুসূচীৰ অন্তৰ্গত অঞ্চলসমূহৰ আৰ্থ সামাজিক আৰু সামগ্ৰিক উন্নয়নৰ বিষয়টো আলোচনাৰ বাবে সদনত যিটো লৈছিলে সেইটো আমাৰ এতিয়া সেইটো আইটেম। প্ৰথমতে মই লৰেন্স ইছলাৰী ডাঙৰীয়াক মানে অনুৰোধ জনাইছোঁ। মানগোনাং আসাম আইন आफादनि
गेदेमा बुंथिगिरि गिबियावनो आं नोंथांखौ बे समाव साबायखर बावदोङो आसाम आयेन आफादनि जारिमिनाव बियो गिबि दिनै आसाम आयेन आफादनि जे जथुमा बे जथुमाखौ आसाम आयेन आफादनि जाफ्लायबाय थाग्रा दिसपुरनिफ्राय बाहेरायाव लाबोनानै खुंनाय जे जथुमा दिनै बिटिआरनि जे एसेम्बलि क'क्राझाराव बे जथुमाखौ खुंफैनायनि थाखाय गिबियावनो आं नोंथांखौ साबायखर बावदोङो बिटिआर ओनसोल एबा 6 सिडुलनि सासे नोगोरारि हिसाबै आं नोंथांखौ साबायखर बावदोङो लोगोसे आसामनि मानगोनां गिबि मन्थ्रि मानिजाथाव डक्टर हिमन्त बिश्व शर्मा बिथांखौबो आङो बे समाव साबायखर बावदोङो आरो आसाम सरकारखौ बेबायदि हाबाफारि लानायनि थाखाय मानगोनां बुंथिगिरि honorable member আমার আজি টেকনিক্যাল মানে প্রবলেম ইয়ার ইন্টারপ্রেটরটো মই অসমীয়াতে কম হা? এড্ৰেছখিনি বৰত কৰি লৈছোঁ ছাৰ হা মই অসমীয়াতে কৈ আছোঁ ছাৰ অসমীয়াত মই- অসমীয়াত কৈ এড্ৰেছিংখিনি কৰি আছে ঠিক আছে মোৰ 6 চিডিউলত হ'ব ঠিক আজিৰ যি বাজেট অধিৱেশন আৰম্ভ হৈছে আৰু কিছু কথা মই বৰত ক'বলৈ পাই সুখী অনুভৱ কৰিছোঁ বড়ো ভাষা ৰাষ্ট্ৰৰ ভাষা 8 চিডিউলৰ অন্তৰ্ভুক্ত লাহে লাহে আমি চৰ্চা কৰিবলৈ পোৱাটো আমি দেখিছোঁ আপোনাৰ উদ্যোগতে আমাৰ অসম বিধানসভাত বড়ো ভাষা প্ৰচলন আৰম্ভ হ'ল আৰু বিভিন্ন চৰকাৰী বিষয়াসকলকো বা কৰ্মচাৰীসকলকো আজি ট্ৰেইনিং দিয়াৰ যি ব্যৱস্থা আপুনি কৰি আছে তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰোঁ মাননীয় অধ্যক্ষ মহোদয় আজি যি শিতানটো স্পীকাৰ ইনিচিয়েটিভত লোৱা হৈছে তাৰ বাবে সঁচাকৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিব লাগিব এইটো এটা ইতিহাস যে অসমত কোনোদিনে অসম বিধানসভাৰ বাহিৰত হোৱা নাছিলে আজি প্ৰথমবাৰৰ কাৰণে 6 চিডিউল বিটিআৰৰ হেডকোৱাৰ্টাৰ কোকৰাঝাৰত বিটিআৰৰ এছেম্বলি হলত হৈ আছে আৰু লগতে স্পীকাৰৰ যিটো উদ্যোগ স্পীকাৰ যি ইনিচিয়েটিভ সেই ইনিচিয়েটিভত আপুনি যিটো বিষয় আলোচনাৰ কাৰণে সুযোগ দিলে তাৰ বাবেও মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ অসমৰ 6ষ্ঠ অনুসূচীৰ অন্তৰ্গত অঞ্চলসমূহৰ আৰ্থসামাজিক আৰু সামগ্ৰিক যি উন্নয়ন এই বিষয়ে আজি যে সদনত মুকলিকৈ আলোচনা কৰাৰ কাৰণে যি কাৰ্যসূচী লোৱা হ'ল তাৰ বাবে সঁচাকৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিব লাগিব মাননীয় অধ্যক্ষ মহোদয় 6 চিডিউলৰ ডেভেলপমেণ্টৰ কথা ক'বলৈ যাওঁতে কিছু কথা মই কৈ ল'ব বিচাৰিছোঁ কেনেকৈ আমাৰ অসমত বা নৰ্থ ইষ্টত আমাৰ 6 চিডিউল আৰম্ভ হ'ল এই কিছু কথা মই সদনত ক'ব বিচাৰিছোঁ 1929 চনত শ্ৰীমদ গুৰুদেৱ কালীচৰণ ব্ৰহ্মই সেই ব্ৰিটিছৰ সময়তেই 1929 চনত তেখেতে চাইমন কমিশ্যনত লগ কৰিছিলে শ্বিলঙত আৰু তেখেতে মেমৰেণ্ডাম সেই সময়ত তেখেতে ছাবমিট কৰিছিলে স্বাধীনতাৰ আগত তেখেতে সেই সময়ত দাবী জনাইছিল যে সেই সময়ৰ আনডিভাইডেড গোৱালপাৰা ডিষ্ট্ৰিক্ট আৰু বেংগল প্ৰভিন্সৰ কোচবিহাৰ তাত থকা যি বড়োসকল সেই বড়োসকলৰ পৃথককৈ চেঞ্চাছ কৰিব লাগে বুলি তেতিয়াই সেই চাইমন কমিশ্যনক লগ কৰি পেলাই শ্বিলঙত মেমৰেণ্ডাম দিয়া আৰম্ভ হৈছিলে 1929 চনত স্বাধীনতাৰ বহু আগৰ পৰাই তাত কোৱা হৈছিল আকৌ যে ছেপাৰেট ৰিপ্ৰেজেণ্টেটিভছ ইন দ্য লোকেল বডিজ যেনেকৈ আজি বিভিন্ন নিকায় নিগমবিলাকত বিভিন্ন সুযোগ সুবিধা দিয়া হয় সেই সময়ত নিশ্চয় তেখেতে অনুভৱ কৰিছিল যে লোকেল বডিজবিলাকতো
আমাৰ মানুহবিলাকক যাতে তাত ৰিপ্ৰেজেণ্ট কৰা হয় সেই দাবীটো তেখেতে সেই সময়ত উত্থাপন কৰিছিলে। ইয়াৰ পিছত যদি চোৱা যায় 1933 চনত ভীমবৰ দেউৰী তেখেতসকলৰ নেতৃত্বত 1933 চনত সেই সময়ত ট্ৰাইবেল লীগ অসম ভৈয়াম ট্ৰাইবেল লীগৰ জন্ম হৈছিল। ট্ৰাইবেলসকলৰ অধিকাৰৰ কাৰণে কথা কোৱা হৈছিলে। ট্ৰাইবেলসকলৰ বিভিন্ন সমস্যাক লৈ পেলাই ভীমবৰ দেউৰী ডাঙৰীয়াসকলৰ নেতৃত্বত তেওঁ একেৰাহে 13 বাৰ সাধাৰণ সম্পাদক হৈছিলে ট্ৰাইবেল লীগত। অসমত থকা বিভিন্ন ট্ৰাইবেলসকলৰ সমস্যাবিলাকক লৈ পেলাই সেই সময়তো তেনেকুৱা ধৰণৰ কিছু সংগ্ৰাম, তেনেকুৱা দাবী আমি দেখিবলৈ পাওঁ। ইয়াৰ পিছত আমি সকলোৱে জানো যে 1947 চনৰ পিছত যেতিয়া সংবিধান ৰচনা কৰা হয়, ড্ৰাফটিং কৰা হয়, সেই সময়ত অসমৰ সন্মানীয় লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু তেওঁৰ লগত 5জন সদস্যক লৈ পেলাই যি এটা সাব কমিটি গঠন কৰি দিয়া হৈছিলে, এই সাব কমিটিয়ে ৰিপৰ্ট দাখিল কৰিছিলে আৰু সাব কমিটিয়ে ৰিপৰ্ট দাখিল কৰাৰ পিছত 1949 চনত এই কথাটো লৈ পেলাই তৰ্ক বিতৰ্ক হৈছিলে, যুক্তি তৰ্ক হৈছিলে আৰু 1949 চনৰ 26 নৱেম্বৰত এইটো আইনত পৰিণত হৈছিলে। আৰু ইয়াৰ পিছত আমি দেখিবলৈ পাওঁ 1950 চনৰ পৰা আমাৰ নৰ্থ ইষ্টত 6 শিডিউল কাউন্সিল বনাই দিয়া হৈছিলে। যেনেকৈ আমাৰ অসমত কাৰ্বি আংলৰ কথা আমি জানো, ডিমা হাছাও, বৰ্তমানৰ ডিমা হাছাও, সেই সময়ৰ নৰ্থ কাছাৰ হিল ডিষ্ট্ৰিক্ট, এই দুটা কাউন্সিল 6 শিডিউল যি দুটা কাউন্সিল, সেই দুটা কাউন্সিলটো বনাই দিয়া হৈছিলে। ইয়াৰ পিছত আমি দেখিবলৈ পাওঁ যে প্লেন্স ট্ৰাইবেল কাউন্সিল অফ আছাম PTCA 1967 চনৰ পৰা অসমত থকা ভৈয়াম জনজাতিসকলক লৈ পেলাই প্লেন্স ট্ৰাইবেল কাউন্সিল অফ আছাম গঠন কৰি পেলাই উদয়াচলৰ ডিমাণ্ড দিয়া হৈছিলে। অকল ইয়াত এটা জনগোষ্ঠীই নাছিলে, বিভিন্ন আমাৰ ভৈয়ামত থকা যিবিলাক জনজাতি আছিল সেই জনজাতিসকলক লৈ পেলাই PTC প্লেন্স ট্ৰাইবেল কাউন্সিল অফ আছামে উদয়াচলৰ যি দাবী সেই দাবীটো উত্থাপন কৰিছিলে। ইয়াৰ পিছত দেখা যায় অসম আন্দোলন হ'ল। অসম আন্দোলন হোৱাৰ পিছত অসম চুক্তি হ'ল। সেই অসম চুক্তি হোৱাৰ পিছত হয়তো আমাৰ জনজাতিসকলৰ মাজত ক'তবা নহয় ক'তবা দুখ থাকি গ'ল, ক্ষোভ থাকি গ'ল। অসম চুক্তিৰ পিছত আমি দেখিবলৈ পাওঁ অসমত আমাৰ বিভিন্ন জনজাতি সংগঠনবিলাক, ছাত্ৰ সংগঠনেই হওক বা বিভিন্ন সংগঠনেই হওক, অসম চুক্তিৰ পিছত আন্দোলন কৰিবলৈ বাধ্য হোৱাৰ নিচিনা এটা পৰিৱেশ হ'ল, যাৰ ফলত নিখিল বড়ো ছাত্ৰ সন্থাই 1987 চনৰ পৰা ডিভাইড আছাম 50-50 শ্লোগানেৰে সংকোচৰ পৰা শদিয়ালৈ পৃথক বড়োলেণ্ডৰ ৰাজ্যৰ আন্দোলন কৰিল। এই কথাবিলাক আমি সকলোৱে জানো। আজি এই কথাটো কিছু মই টানি আনিব বিচাৰিছোঁ। ইতিহাস যিহেতু কেনেকৈ 6 শিডিউল হ'ল অসমত, কেনেকৈ আমাৰ BTC হ'ল, কেনেকৈ আমাৰ BTR হ'ল, এই কথাবিলাক ক'বলৈ যাওঁতে কিছু কথা মই ৰোমন্থন কৰিব বিচাৰিছোঁ বা কিছু কথা মই ইতিহাসৰ পৰা মই টানি আনি সদনত ক'ব বিচাৰিছোঁ। সন্মানীয় অধ্যক্ষ মহোদয়, যে আমি এই কথাবিলাক সকলোৱে জানো যে বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ নেতৃত্বত নিখিল বড়ো ছাত্ৰ সন্থাই পৃথক বড়োলেণ্ডৰ আন্দোলন কৰিলে। বড়োফাৰ অকাল মৃত্যুৰ পিছত
সেই নেতৃত্ব বেলেগে দায়িত্ব ল'লে। ইয়াৰ পিছত এটা চুক্তি হ'ল 1993 চনত BSc বড়োলেণ্ড অট'নমাছ কাউন্সিল ষ্টেট এগৰ আধাৰত আছিলে, ষ্টেট এগৰ আণ্ডাৰত আছিলে BSc চুক্তিটো। কিন্তু সেই BSc চুক্তিটো আনকনষ্টিটিউচনেল, ছেফগাৰ্ড নথকা, ৰক্ষা কৱচ নথকা হেতুকে সেই সময়ত নিখিল বড়ো ছাত্ৰ সন্থাই এইটো ৰেজেক্ট কৰাৰ পিছত পুনৰ এটা আন্দোলন হ'ল। ৰক্ষা কৱচ বিচাৰিছে, যেনেকৈ আজি আমি দেখিবলৈ পাওঁ বা শুনিবলৈ পাই আছোঁ। বিভিন্ন আমাৰ অট'নমাছ কাউন্সিলবিলাকেও কৈ আছে যে আমাক কনষ্টিটিউচনেল ছেফগাৰ্ড লাগে। নাম ক'লে হয়তো বেয়া নহ'ব চাগেই। আজি আমাৰ মিচিং অট'নমাছ কাউন্সিল, ৰাভা অট'নমাছ কাউন্সিল, বিভিন্ন অট'নমাছ কাউন্সিলবিলাকেও কৈ আছে যে আমাৰ কাউন্সিলবিলাকক আমাক ছেফগাৰ্ড লাগে। কি ছেফগাৰ্ড? কনষ্টিটিউচনেল ছেফগাৰ্ড, সাংবিধানিক ৰক্ষা কৱচ লাগে বুলি তেওঁলোকেও আজি কৈ আছে। সেই কথাটো নিখিল বড়ো ছাত্ৰ সন্থাই 1993 চনতে এইটো উপলব্ধি কৰিছিল। BSc চুক্তি কৰাৰ পিছত উপলব্ধি কৰিছিল যে সেইদৰে নহ'ব। আমাৰ ট্ৰাইবেলসকলৰ যদি উন্নতি যদি হ'ব লাগে, আমি যদি সাংবিধানিক যদি অধিকাৰ আমি যদি পাব লাগে, এই অঞ্চলৰ বসবাস কৰা লোকসকলৰ যদি উন্নয়নমূলক যদি কাম কৰিব লাগে, তেতিয়াহ'লে অট'নমাছ কাউন্সিল, ষ্টেট এগৰ আধাৰত বনোৱা অট'নমাছ কাউন্সিল যথেষ্ট নহয়, আমাক কি 6th শিডিউল লাগিব বুলি এটা অনুভৱ হৈছিল। আন্দোলন হ'ল। ইয়াৰ পিছত 2003 চনত BLTৰ লগত চুক্তি কৰিলে। বহুতো ইয়াত বড়ো দল সংগঠনো আছিলে। BLT অসম চৰকাৰ, ভাৰত চৰকাৰৰ লগত বুজাপৰাত আহি 2003 চনত BTC চুক্তি হ'ল। যি BTC 6th শিডিউল কাৰ্বি আংলঙৰ নিচিনাকৈ, ডিমা হাছাওৰ নিচিনাকৈ এটা 6th শিডিউল হয়। তথাপিও ইয়াত কিছু সংশোধন আছে, এমেণ্ডমেণ্ট। যিহেতু আমি সকলোৱে জানো 6th শিডিউল ভৈয়ামৰ কাৰণে নাছিলে, পাহাৰৰ কাৰণে আছিলে। এইটো অলপ এমেণ্ডমেণ্ট কৰি ইয়াত মানে 6th শিডিউলটো বনোৱা হ'ল। 6th শিডিউল বুলি কোৱাৰ লগে লগে ইয়াত ট্ৰাইবেলসকলৰ প্ৰটেকশ্যনৰ কথা আহে, আৰু সেইটোকে লৈ পেলাই কিছুমানে মিছ ইণ্টাৰপ্ৰিটেশ্যন কৰিব বিচাৰে যে 6th শিডিউল মানে অকল ট্ৰাইবেলসকলৰ কাৰণে। ইয়াত অনা ট্ৰাইবেলবিলাকৰ কোনো মানে সুৰক্ষাৰ কোনো ব্যৱস্থা নাই, অনা ট্ৰাইবেলবিলাকৰ কোনো মৌলিক অধিকাৰ নাই। তেনেকুৱা মিছ ইণ্টাৰপ্ৰিটেশ্যন আমি কৰাটো প্ৰায় আমি দেখোঁ, প্ৰায় আমি শুনিবলৈ পাওঁ, বা এনেকুৱা কথাবিলাক চৰ্চা চলি থাকে। মানে উপাধ্যক্ষ মহোদয়, আমি সকলোৱে জানো এইটো ভাৰত এটা সংবিধানৰ ভিতৰত, এটা সংবিধানৰ গণ্ডিৰ ভিতৰত এখন ৰাজ্যৰ তলত থকা 6th শিডিউল হয়। ইয়াত আমাৰ জনজাতিসকলক, ট্ৰাইবেলসকলক ইয়াত সম্পূৰ্ণৰূপে ইয়াক প্ৰটেকশ্যন দিয়া হৈছে। ইয়াৰ অৰ্থ এইটো নহয়, এইটো ৰং ইণ্টাৰপ্ৰিটেশ্যন হয় মাজে মাজে। ইয়াত অকল অনলি ফৰ ট্ৰাইবেল, নন ট্ৰাইবেলবিলাকৰ কোনো সা সুবিধা নাই, নন ট্ৰাইবেলবিলাকৰ কাৰণে কোনো ৰক্ষা কৱচ নাই, নন ট্ৰাইবেলবিলাকৰ কাৰণে মাটিৰ কোনো সুৰক্ষা নাই। তেনেকুৱা কথাবিলাক আমি চৰ্চা হোৱাটো আমি দেখিবলৈ পাওঁ। কিন্তু বাস্তৱত সেইটো নহয়। বনাফাইড যিবিলাক চিটিজেন, এই বনাফাইড চিটিজেনবিলাকক তাত মানে অধিকাৰ দিয়া হৈছে। সেই কথাটো আমি সকলোৱে জানো, বা সেই কথাটো যিটো সত্য কথা, সেই সত্য কথাবিলাক আমাৰ আলোচনা হ'লে আমাৰ সকলোৰ কাৰণে লাভৱান হয়। যেই নহওক সন্মানীয় উপাধ্যক্ষ মহোদয়, আমাৰ যি 6th শিডিউল, এই 6th শিডিউলৰ অল ৰাউণ্ড ডেভেলপমেণ্ট যদি হ'ব লাগে, তেতিয়াহ'লে 6th শিডিউল কাউন্সিল, ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ লগত যদি মধুৰ সম্পৰ্ক থাকে, তেতিয়াহ'লেহে 6th শিডিউলৰ অল ৰাউণ্ড ডেভেলপমেণ্টটো সম্ভৱ হয়। ৰাজ্য চৰকাৰৰ লগত ভাল নহয়, কেন্দ্ৰীয় চৰকাৰৰ লগত যদি ভাল সম্পৰ্ক নহয়,
তেতিয়া ইয়াৰ অল ৰাউণ্ড ডেভেলপমেণ্টটো আমি নিশ্চয়কৈ আশা কৰিব নোৱাৰোঁ। আমি দেখিছোঁ যে 1950 চনৰ পৰাই আমাৰ অসমত কাউন্সিল আছে 6 শিডিউল। ক্ৰনলজিকেলি যদি আমি সেইটো ষ্টাডি কৰি যাওঁ, কাৰ দিনত কি হৈছে, কি হোৱা নাই, কাৰ দিনত কি পাইছে, কি পোৱা নাই, এইবিলাক যদি ক্ৰনলজিকেলি যদি আমি ষ্টাডি কৰিবলৈ যাওঁ, তেতিয়া এই কথাবিলাক আমি উপলব্ধি নিশ্চয় কৰিব পাৰিম। যদি সেই কাউন্সিলবিলাক, সেই 6 শিডিউলবিলাক ৰাজ্য চৰকাৰৰ লগত যদি ভাল নহয়, কেন্দ্ৰীয় চৰকাৰৰ লগত যদি ভাল নহয়, তেতিয়াহ'লে অল ৰাউণ্ড ডেভেলপমেণ্ট কৰাটো খুব সম্ভৱ নহয়। আমি ভাগ্যৱান বুলি আমি ভাবিছোঁ যে বৰ্তমানৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি মুখ্যমন্ত্ৰী হিচাপে আমি পাইছোঁ। আৰু আমি দেখিছোঁ যে এই 3.5 বছৰত তেখেতে কোকৰাঝাৰত 4টা নিশা তেওঁ কটাই গৈছে। আহিছেতো বহুতবাৰ আহিছে, কিন্তু 4 নিশা তেখেতে কোকৰাঝাৰত থাকি গ'ল। যেতিয়া কাউন্সিল আৰু ৰাজ্য চৰকাৰৰ লগত ভাল সম্পৰ্ক হ'ব, মধুৰ এটা সম্পৰ্ক হ'ব, তেতিয়া এই কাউন্সিলবিলাক, এই 6 শিডিউলবিলাক উন্নতি কৰিব পাৰিব। 6 শিডিউল ইয়াত ট্ৰেন্সফাৰ ছাবজেক্ট, যেনেকৈ আমাৰ চুক্তিত 40টা আছিল যদিও 39 ছাবজেক্ট ইয়াত ট্ৰেন্সফাৰ ছাবজেক্ট এটাতো এতিয়ালৈকে দিয়া হোৱা নাই। 39টা ছাবজেক্ট ডিপাৰ্টমেণ্টটো আমাৰ ট্ৰেন্সফাৰ ছাবজেক্ট। কেতিয়াবা আমি শুনো কাউন্সিলৰ পৰা, যিহেতু কাউন্সিলত এছেম্বলি আছে, কাউন্সিলৰ পৰা বিল পাছ কৰি দিয়া হ'ল, কিন্তু সেই বিলটো পাছ নহ'ল, গভৰ্ণৰ অফিচত আছে, তেনেকুৱা আমি শুনিবলৈ পাওঁ। কাউন্সিলে নিজাকৈ কিবা এটা সিদ্ধান্ত লৈছিলে, কিন্তু ৰাজ্য চৰকাৰৰ অনুমোদন পোৱা নাই। মই পজিটিভলি কথাটো কৈ আছোঁ, নেগেটিভলি কোৱা নাই। আপুনি try to conclude. সেইকাৰণে মোৰ কথাটো হ'ল কি, আপুনি নিজৰ সময়ত ক'ব কথাটো, আপুনি নিজৰ সময়ত ক'ব কথাটো। মই পজিটিভলি কথাটো কৈ আছোঁ যে এটা 6 শিডিউল যদি অল ৰাউণ্ড ডেভেলপমেণ্ট হ'ব লাগে, তেতিয়াহ'লে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ লগত ভাল মধুৰ যদি সম্পৰ্ক থাকে, তেতিয়াহ'লে কাউন্সিলত দিয়া যিবিলাক আমাৰ ডিপাৰ্টমেণ্ট, যিবিলাক ছাবজেক্ট, এই ডিপাৰ্টমেণ্ট বা ছাবজেক্টবিলাক এতিয়া আমি আৰামত কৰি যাব পাৰোঁ। উদাহৰণ বহুতো আছে। বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ আছে যে ছাপ'জ আমাৰ বিটিআৰ ৰেকৰ্ডত স্কুল কলেজ প্ৰভিন্সিয়েলাইজেশ্যনৰ কথা আছিলে। তেখেতে কৈছে যে কলেজটো তোমালোকে লোৱা, আমি ফাইনেন্সিয়েলি হেল্প কৰিম, সেইখিনি অধিকাৰটো তোমালোকৰ আছে। যিহেতু এডুকেশ্যন ট্ৰেন্সফাৰ ছাবজেক্ট, এইটো আপোনালোকে কৰিব পাৰে। তো এনেকুৱা এটা প্ৰগ্ৰেছিভ চিন্তাধাৰাৰে আমাৰ মুখ্যমন্ত্ৰীয়ে আমাৰ 6 শিডিউলবিলাকক চলাবলৈ দি আছে। Thank you. Please, আৰু ভাল, please, মাননীয় সদস্য, আমি সকলোৱে জানো। আপোনাৰ পিছত আৰু 25 গৰাকী সদস্য আছে। 1 মিনিট ছাৰ, 1 মিনিটত শেষ কৰক। মই অলপ সুযোগ ল'ব বিচাৰিছোঁ। মোৰ সমষ্টিত হৈছে 6 শিডিউলত হৈছে, 6 শিডিউলৰ ওপৰত আলোচনা কৰিবলৈ এটা ছাবজেক্ট লোৱা হৈছে। 2টামান কথা কৈ পেলাই মই সমাপ্ত কৰিব বিচাৰিছোঁ। আমি সকলোৱে জানো 6 শিডিউলবিলাকক অধিক আৰু কমঠা দিবলৈ বৰ্তমানৰ ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে হাতত ব্যৱস্থা লৈ আছে। 125 যি এমেণ্ডমেণ্ট বিল, সেই বিলটো চলিত যি পাৰ্লামেণ্ট ছেশ্যন, সেই পাৰ্লামেণ্ট ছেশ্যনত উত্থাপন হ'বলৈ গৈ আছে। মই সেইকাৰণে উপাধ্যক্ষ মহোদয়, মই অনুৰোধ কৰিব বিচাৰিছোঁ যে আমি আজিৰ যি বিধানসভা, এই বিধানসভাত যাতে আমিও 125 যি এমেণ্ডমেণ্ট যি বিল সদনত আহিবলৈ গৈ আছে, সদনত উত্থাপন হ'বলৈ গৈ আছে, সেইকাৰণে মোৰো অনুৰোধ যাতে আমি অসম বিধানসভাটো 125 এমেণ্ডমেণ্ট বিলটো যাতে পাছ কৰিবৰ কাৰণে যাতে এটা প্ৰস্তাৱ লোৱা হয়, তাৰ কাৰণে মই আপোনাৰ ওচৰত মই অনুৰোধ কৰিছোঁ। Thank you. মই পুনৰ এই বিষয়টো লৈ অহা বাবে আপোনালোকক আমাৰ সকলোকে ধন্যবাদ ইউপিপিএলৰ জনাই টাইমটো দিব লাগে উপাধ্যক্ষ মোৰ মহোদয়। বক্তব্য মই এতিয়া দিয়া সামৰিছোঁ। হৈছে, ধন্যবাদ। বাকীবিলাকৰ কাৰণে নহ'ব নহ'লে টাইমটো। দি দিয়ক, আমাৰটো প্লাছ কৰি দিয়ক।
পাঁচ মিনিট। গোটেইখিনি তেওঁ কথাখিনি ক'লে আৰু যিবাৰ যদি লিখা আছে লে কৰি দিলে হ'ল উইল ইনক্লুড ডেট মাননীয় সদস্য দৰ্শন ৰঙা সন্মানীয় উপাধ্যক্ষ মহোদয় and the August House. Sir, it is a great honor to speak on a historic occasion like this when, for the first time, the Assam State Assembly is holding its session in a sixth scheduled area. I myself come from the sixth scheduled area of Karbi Anglong, and I am proud to say that the Karbi Anglong have had the experience of the great journey of the Sixth Scheduled Council. from the modest beginning with simple tasks of preserving and promoting tribal interests to the present complex nation building tasks involving all development departments of the state. Sir, we all know that at the dawn of the independence, we all know that at the dawn of our independence, the Constituent Assembly was constituted to draft our present constitution. It had a subcommittee called the Northeast Frontier Assam Tribal and Excluded Areas Subcommittee, headed by the first Chief Minister of Assam, led Gopinath Bordoloi. That is why it was also called Bordoloi Committee. Its members included luminaries from the Northeast like Reverend J.J.M. Nicholas Roy, Khasi, Rupnath Brahmo Bodo, and Eliba M.T. Naga. Khor Singh Terang and Samson Singh Ingti were also co-opted members of the committee. This committee had come to meet the Kar people at Lamding on the 18th May 1947 to ask them what the Karbi wanted. Our leaders, particularly Samson Singh Ingti, Chatra Singh Teron, and Chandra Singh Teron Langkung Habe, interacted with them and plead for a separate administrative district with a tribal council for the Karbis so that they may self-determine their affairs and that only tribal people should be allowed to contest the council's election. The other demands were A. Tribal land should be protected by law and that it should be inalienable. B. To give importance to education of the tribal people. And C. All customs and traditions of the tribal peoples should be protected by law. That was the beginning of the sixth schedule concept in Karbi Anglong, and the Bordoloi Committee had drafted the sixth schedule with similar provisions for all the hill tribal people. Sixth schedule was designed to be our safety net while being a part of the great nation of India. That this provision will ensure the safety and security of the tribal people as far as their land, forest, language, culture, and traditional are concerned. These are the core subjects over which the six scheduled tribal councils have full power, and the laws passed by the State Assembly and the Parliament on this subject cannot supersede the laws passed by the tribal councils. But sir, during the first 2 decades of the sixth scheduled regime, that is the 1950s and 1960s, it was discovered that the tribal people needed to develop a part and in equal pace with the rest of the people of the state and the country. The Sixth Scheduled Council
could not deliver that because it had limited financial resource and could not be in sync with the 9 departments which are the organs for development purpose and are controlled by the state government. The leaders of the Plains district, which were at the helms of the government, had their own priority, and the hills tribals peoples felt neglected since 6 schedules could not resolve development issues without the administrative powers of the state. They failed. Separation was the only solution, and so to ensure self-determination of the hill tribal people on matters of development. Meghalaya and Mizoram were carved out from Assam. In 1969, the parliament also offered us the option to separate from Assam along with Meghalaya and Mizoram, but that would have made separations of the not only the entire hills area but also the Barak Valley. The state leadership felt that it was necessary to prevent further disintegrations of the state. So a meeting was held with the hill leaders of the hills leaders on 3rd February 1970 at Haflong, where it was decided that the 6th Scheduled Council would also look after all the development department in their respective Please conclude. areas. And the necessary fund would be provided by the state government. That was the part of the concept of the transfer department in 6 scheduled areas, councils. Sir, the you can lay down territorial if it is integrity written. Assam with the Barak Valley was served on the Garbi, Dimasa, and leaders were the heroes. Sir, the concept of the transferred department in the 6th schedule council is also not an easy option. This system demands a complex coordination strategy in program implementation, delivery of the service, and release of the necessary fund. It required a lot of patience and goodwill on the part of the state leadership, which our Honorable Chief Minister Dr. Himanta Biswa Sarma is demonstrating. With other chief ministers, it may not be the same. That is why the hill area have been facing political unrest during the past 30 years. Under the leadership of our Honorable Chief Minister and after signing of several accords, peace had returned in the hills. So it is now time to plug the lacune in the working of the 6th schedule so that not scope in is open for further unrest in the hills. Sir, the first issue is to uphold the legislative competence of the 6th schedule council. In the past, when the hill people lack education, it might have been necessary for the state government to monitor the legislative process of the council. But today, the hill peoples are no less educated than the peoples of the plains areas. The subject reserved in the 6th schedule for the legislative functions of the autonomous council are synchronized, and the state government must respect the legislative competence of the council on those subjects. But the legislative bills continue to be lost in the labyrinths corridors of the secretariat, unduly delaying the progress of the governor in the legislative process of the council. Important legislative bills are
delayed for a year together in the process. I urge the present chief ministers to resolve the issue permanently by allowing the governor to exercise his discretion without having to consult with the government. It will require the amendment of the para 20BA of the 6th schedule of the Constitution, which we have been pursuing. Thank you. You can Sir, lay down. sir, this- little- it is written. little, sir. If it is written, then you can lay down. We will include The your second speech, please. the second important issue is the uncertainty Please related with the manners and equitums of the funding. The third important issue is the upholding of the rights of the indigenous peoples in the relation to the land and the economic opportunities. The hills area of facing acute threats of negative demography change against the indigenous people as our border is perennially open. Sir, as in the past, we are still committed to the preservation of the territorial integrity of Assam, which will permanently happen if and when the Sixth Schedule Council is upgraded to Article 244A of the Constitution of India. This measure will ensure solution to the issues presently considered unresolvable under the Sixth Schedule without hampering the territorial integrity of the state, namely the legislative competence of the council without state interference, equitable allocations of funds between the state and the council areas apart with other tribal areas of the northeast, and the preservation of the indigenous rights. Thank you. In line Honorable with the member, Article you lay down 25, your 26, speech. and We will 27 include of the your United inter-speech. Nations, Next Declarations member, of Honorable the Member Rights of the Nandita Indigenous Garusa. People, which was Please conclude. adopted on 37. Thank you, sir. You can lay down or entire Okay. your speech will include in. Honorable Member Nandita Garusa. Honorable Speaker, sir, on the first day of the session that the topic has been given on socio-economic and overall development of the 6 scheduled areas, Thank you. I will speak on the positive aspect of the sixth schedule. At the outset, I'd like to extend my heartfelt thanks to the Honorable Speaker as well as to Honorable Chief Minister for taking the initiative to discuss this problem of the issues always related to the sixth scheduled areas. And I consider it as a timely intervention that the majority of us outside living in the sixth scheduled areas hardly understand that what the sixth schedule is and the problems related to it. But it is also worth citing here that the sixth schedule of the Constitution is devised to have a separate administrative mechanism for the Hill people, considering differences in the culture and the worldview. I would like to thank late Gopinath Bodolain and others for working towards the institution of this schedule in the Constitution and ensuring cultural rights of these communities. Though initially confined to the hill communities, this has been later extended in the plains that paved the way for the creation of BTR for all the good reasons. This has already been mentioned by our earlier speaker. Lawrence had mentioned it, how it had come to pave the way for the BTR. But what I do find in the sixth schedule areas, to the my personal experiences, I do see that the schedule does provide for a separate administrative apparatus considering their distinct cultural habits. But this administrative mechanism is not outside the purview of this August House. For instance, even though the Autonomous Council has certain administrative, legislative, and judicial power on their own, it is the responsibility of this House, I feel, to ensure the fiscal accountability. The Autonomous Councils are answerable to this House through the PAC, which are being constituted with the August House,
And I want and it will be more preferable if these PSCs which are being formed that looked after this by the August House into the autonomous councils. In the recent time, our government, under the leadership of Honorable Chief Minister, had accorded a cabinet status to the CEMs of the Autonomous Council, which was not earlier. In continuation of this recognition, a long way in cementing the ties of the government with the autonomous councils and political fraternity of these communities may happen. However, such uplifting acts must be reciprocal in terms of accountability on their part too. The state government must continue to support these autonomous councils for thriving for their traditional culture and social systems. And I strongly support the new department that has been created by this government in terms of ITFC, which is very important as the world today faces global climate crisis, and it has been recognized by the scientific community that there may be many cultural practices and traditional knowledge of these communities which are sustainable. And through the department which we have come across, we had seen that many more incentives which had been provided to the religious ways had also been done. And Assam can take this leadership in promoting the cultural practices of these communities, which in return promotes fight against the climate crisis. Such supports to these communities will empower them culturally and economically. As they live closer to the nature, such support will open up the niche for culture and nature tourism. This will directly impact the economy of these communities and the state at the same time. Most importantly, such acts of support will help cementing further the age-old harmonious ties with these communities. We know that only in the ecosystem of mutual trust and respect can ensure peace and prosperity. I consider this initiative as the first step towards this long journey of mutual coexistence and respect, as because we had seen these three autonomous councils of the six scheduled areas functions in a different separate ways. We speak of the North Kachar Hills Autonomous Council with having one principal secretary. The council with the Karbi Anglong has two principal secretaries, and the BTR has one. With, if we see the administrative part, the 3 6 scheduled areas are functioning differently. But the main concern is how, as a 6 scheduled area, and how the government is giving, this particular government is giving a help to the 6 scheduled areas had never been taken into account earlier. So I think in the near future, as this accountability is being taken on, there will definitely be a more positive aspect from the 6 scheduled areas residing over there towards the government in the state of Assam. Thank you. Thank you very much. Next, Honorable Member Saran Bodo. Saran Bodo. Bowen Pegu. Bowen Pegu. পদক মহোদয় ধন্যবাদ। আজি এটা ঐতিহাসিক দিন। বিধানসভা আমি দিছপুৰৰ পৰা বাহিৰৰ ওলাই আহি আৰু এটা ইম্পৰ্টেণ্ট বিষয় যে 6 শিডিউল এৰিয়াৰ হেডকোৱাৰ্টাৰ এটাত এই বিধানসভা অনুষ্ঠিত হৈ আছে। আজি 6 শিডিউল এৰিয়াৰ বিষয়ে আলোচনা এটাও আহিছে। মই অলপ আগতে ভাবি আছিলোঁ 6 শিডিউল আৰম্ভ হোৱা অধ্যক্ষ মহোদয় 1952 পাছত আজি যদি চাওঁ 73 ইয়াৰ্ছ পাৰ হৈ গৈছে। কিন্তু হোৱাই ইজ ইট ষ্টিল ৰেলিভেণ্ট? খুব ইম্পৰ্টেণ্ট বিষয় এটা। 1952ত কাৰ্বি আংলং, তেতিয়া মিকিৰ হিলছ বুলি কৈছিলে, এনচিলছ অট'নমাছ কাউন্সিল, এতিয়া ডিমা হাছাও। 1952 দিয়াৰ পাছতো এই BTRৰ জনগণে 40 বছৰ সংগ্ৰাম কৰিলে, আৰু 40 বছৰ সংগ্ৰাম কৰি 2003 চনত 6 শিডিউল আকৌ ইয়াত হ'ল। আৰু এতিয়া আপুনি যদি লক্ষ্য কৰে, মিচিং, ৰাভা আৰু তিৱা অট'নমাছ কাউন্সিল এৰিয়াৰ মানুহে 6 শিডিউল সাংবিধানিক স্বীকৃতি পাব লাগে বুলি ডিমাণ্ড কৰি অসম চৰকাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই ডিমাণ্ডটো এতিয়াও ৰেলিভেণ্ট বুলি ভাবি কেন্দ্ৰীয় চৰকাৰলৈ অসম চৰকাৰৰ ট্ৰাইবেল এফেয়াৰ্ছ মিনিষ্টাৰে বা মিনিষ্ট্ৰীয়ে
কেন্দ্ৰ চৰকাৰলৈ প্ৰেৰণ কৰিছে তাৰ কাৰণে এই সলিউশ্যনৰ কাৰণে সাংবিধানিক স্বীকৃতিৰ কাৰণে প্ৰেৰণ কৰিছে তাৰ কাৰণে মই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী আৰু ট্ৰাইবেল মন্ত্ৰীক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ চ' এতিয়া প্ৰশ্নটো হ'ল আফটাৰ 73 years why is it still relevant মই সিদিনা যেতিয়া আপোনাৰ কনষ্টিটিউটেণ্ট এছেম্বলি যেতিয়া ডিছকাশ্যন হৈ আছিলে আপোনাৰ বিফৰ ইণ্ডিপেণ্ডেঞ্চ আৰু এই আইডিয়া 6 শিডিউল আইডিয়াটো ক'ৰ পৰা আহিলে কোনে দিলে অসমৰ জনগণে নিজে নিজে ট্ৰাইবেলসকলে নিজে নিজে বনাই লোৱা আইডিয়া 6 শিডিউল নে কোনে বনাইছে এইটো স্বাধীনতাৰ আগতে হৈছে আইডিয়াটো কনচেপ্ট হৈছে হোৱাট ৱাজ দিছ আইডিয়া এণ্ড ৱাই ইজ ইট ষ্টিল ৰেলিভেণ্ট অধ্যক্ষ মহোদয় মই বি.আৰ. আম্বেদকাৰৰ আমাৰ ভাৰত ৰত্ন বি.আৰ. আম্বেদকাৰ আমাৰ সংবিধানৰ সৃষ্টিকৰ্তা তেখেতৰ কমেণ্ট এটা মাজত পালোঁ তেখেতে কৈছিলে উত্তৰ পূৰ্বাঞ্চলৰ ট্ৰাইবেল সম্পৰ্কে এটা কথা কৈছিলে তেতিয়া সেই ড্ৰাফটিং কমিটি যেতিয়া চলি আছিলে সংবিধান যেতিয়া ড্ৰাফ্ট চলি আছিলে তেতিয়া একৰ্ডিং টু ডক্টৰ বি.আৰ. আম্বেদকাৰ দ্য ট্ৰাইবেল পিপল অফ আছাম differed from the tribals of other areas. He felt that the position of the tribals of Assam was somewhat analogous to that of the Red Indians in the United States, who are a republic by themselves in that country and were regarded as separate and independent people. অধ্যক্ষ মহোদয় এতিয়া এই ৰেড ইণ্ডিয়ান আমেৰিকাৰ ৰেড ইণ্ডিয়ানৰ কথা যেতিয়া ক'লে মই আমেৰিকাৰ ৰেড ইণ্ডিয়ানৰ বিষয়ে অলপ অধ্যয়ন কৰিলোঁ আজি ডনাল্ড ট্ৰাম্প এমাহৰ আগত শপত গ্ৰহণ কৰিছে পৃথিৱীৰ ভিতৰত 1 নম্বৰ ৰাষ্ট্ৰ বুলি কয় তাত থকা ৰেড ইণ্ডিয়ানসকলৰ অৱস্থা কেনেকুৱা বুলি যদি আজিৰ তাৰিখত সোধে অধ্যক্ষ মহোদয় দ্য ৰেড ইণ্ডিয়ানছ more accurately referred as Native Americans or indigenous people of the United States face centuries of displacement, violence, cultural suppression following the arrival of European settlers in the America. আজি কি অৱস্থা তেখেতসকলৰ তেখেতসকলক চিষ্টেমেটিকলি ডিচিমিনেট কৰা হ'ল আৰু আজি কি অৱস্থা বুলি ক'লে আজিৰ তাৰিখৰ ৰিপৰ্টটো হ'ল টুডে দ্য নেটিভ আমেৰিকানছ কণ্টিনিউ টু প্ৰিজাৰ্ভ দেয়াৰ কালচাৰ ট্ৰেডিশ্যন ৱাইল ফেচিং চেলেঞ্জেছ লাইক পভাৰ্টি হেল্থ ডিছপেৰিটিজ লেণ্ড ডিছপিউট মেনি ট্ৰাইবছে বেছি পলিটিকেল এণ্ড ইকনমিক অটনমি চৰকাৰৰ ভিতৰতে পাইছে কিন্তু হাউএভাৰ হিষ্টৰিকেল ইনজাষ্টিছ ষ্টিল ইম্পেক্ট ইণ্ডিজিনাছ কমিউনিটি লিডিং টু অনগয়িং ষ্ট্ৰাগলছ ফৰ ৰাইটছ এণ্ড ৰিকগনিশ্যন আজিও আমেৰিকাত পৃথিৱীৰ ভিতৰত 1 নম্বৰ ৰাষ্ট্ৰ বুলি কোৱা দেশত ট্ৰাইবেল মানুহৰ এই অৱস্থা হৈ আছে কিন্তু এই যে ৰেড ইণ্ডিয়ানসকল যে নাইকিয়া হৈ গ'ল আমেৰিকাৰ পিকচাৰ পৰা আমেৰিকাৰ হিষ্ট্ৰীৰ পৰা নাইকিয়া হৈ গ'ল এই ট্ৰাইবেল নৰ্থ ইষ্টৰ ট্ৰাইবেলসকলৰো হ'লেহেঁতেন কিন্তু নৰ্থ ইষ্টৰ ট্ৰাইবেলসকলক এই আমেৰিকাৰ ৰেড ইণ্ডিয়ানৰ নিচিনা নাইকিয়া হৈ যোৱাত বাধা প্ৰদান কৰি আমাক প্ৰটেকশ্যন প্ৰদান কৰা মূল ব্যক্তি কোন বুলি যদি কয় কোনে 6 শিডিউলৰ আইডিয়াটো প্ৰথম উদ্ভাৱন কৰিলে বুলি যদি কয় এইটো আপোনাৰ কনষ্টিটিউয়েণ্ট এছেম্বলিত ড্ৰাফটিং কমিটিৰ কনষ্টিটিউশ্যন সংবিধান ড্ৰাফটিং কমিটিৰ মূল সৃষ্টিকৰ্তা ডক্টৰ বি.আৰ. আম্বেদকাৰ ভাৰত ৰত্ন আৰু ভাৰত ৰত্ন গোপীনাথ বৰদলৈ আমাৰ প্ৰথমজন মুখ্যমন্ত্ৰী তেখেত চেয়াৰমেন আছিলে এই আমাৰ কমিটিটোৰ আৰু তেখেতৰ দুজনৰ নেতৃত্বত 6 শিডিউল আইডিয়াটো উদ্ভাৱন হ'ল আৰু সেই আইডিয়া আপুনি ভাবি চাওক ইভেন আফটাৰ দ্য এই আপোনাৰ 75 বছৰ স্বাধীনতাৰ পাছতো সেই আইডিয়া ষ্টিল ৰেলিভেণ্ট আৰু ষ্টিল why is it still relevant অধ্যক্ষ মহোদয় why is it still relevant কিয়নো যিজন ব্যক্তিয়ে এই আইডিয়াটো সৃষ্টি কৰিলে মই মাজত অলপ অধ্যয়ন কৰি আছিলোঁ ভাৰতৰ 130 কোটি জনগণৰ মাজত কেইজন মানুহে ভাৰত ৰত্ন পাইছে হিচাপ এটা কৰোঁতে ওলাইছে only 53 people since 1954 আজিলৈকে আপোনাৰ 70 বছৰত only 53 মানুহে ব্যক্তিয়ে বিশিষ্ট নাগৰিকে ব্যক্তিয়ে এষ্টিম পাৰ্চনেলি যে ভাৰত ৰত্ন পাইছে আৰু তাৰে ভাৰত ৰত্ন পোৱা দুজন ব্যক্তিয়ে এই আইডিয়াটো সৃষ্টি কৰিছিলে অধ্যক্ষ মহোদয় সেইকাৰণে মই উত্তৰ পূৰ্বাঞ্চলৰ ট্ৰাইবেলৰ হৈ খাচীয়া জনগণৰ হৈ জয়ন্তীয়া জনগণৰ হৈ কাৰ্বিৰ হৈ ডিমাছাৰ হৈ আৰু মণিপুৰৰ ট্ৰাইবেলৰ হৈ ত্ৰিপুৰা ট্ৰাইবেলৰ হৈ আমাৰ মিজোৰ হৈ সকলোৰে হৈ মই আপোনাৰ ভাৰত ৰত্ন গোপীনাথ বৰদলৈ আৰু ভাৰত ৰত্ন আপোনাৰ বি.আৰ. আম্বেদকাৰক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ উপাধ্যক্ষ মহোদয় নেক্সট কুৱেশ্যনটো হৈ গ'ল যে হোৱাট হেপেন যদি হিল ট্ৰাইবখিনিৰ কাৰণে 6 শিডিউল হ'ল হোৱাট হেপেন টু দ'জ প্লেইন ট্ৰাইবছ অফ আছাম এই বিষয়টো মই আজি উত্থাপন কৰিব বিচাৰিছোঁ এটা হিষ্টৰিকেল ইনজাষ্টিছ হৈ গ'ল তেতিয়া অসমৰ প্লেইনছৰ জনগণ প্লেইনছৰ ট্ৰাইবেল
বাদ পৰি গ'ল আৰু প্লেইনছৰ ট্ৰাইবেল বাদ পৰি যোৱাৰ কাৰণে প্লেইনছৰ ট্ৰাইবেলৰ ওপৰত আগ্ৰাসন যোৱা বিধানসভাৰ মজিয়াত আপোনাৰ ইলিগেল ইমিগ্ৰেণ্টছ বাংলাদেশী ইমিগ্ৰেণ্টছ আহি মেলি যে আমাৰ মাটি দখল কৰি আপুনি চাব এইকাৰণে চাব অসমৰ কনফ্লিক্টৰ বুৰঞ্জী যদি পৰে হায়েষ্ট কনফ্লিক্ট এই লৱাৰ আছামৰ BTAD এৰিয়াত হৈছে কাৰ লগত হৈছে বুলি ক'লে ইলিগেল ইমিগ্ৰেণ্টছৰ লগত ট্ৰাইবেলৰ লগত কনফ্লিক্ট হৈছিলে অধ্যক্ষ মহোদয় এই হিষ্টৰিকেল ইনজাষ্টিছটোক ৰেক্টিফাই কৰাৰ কাৰণে কাৰেক্ট কৰাৰ কাৰণে 2003 চনত BTRৰ বড়ো জনগণক 6 শিডিউল দিয়া হ'ল আজিও মই অনুৰোধ জনাওঁ অধ্যক্ষ মহোদয় উজনি অসমৰ চৰ অঞ্চল এতিয়াও বাকী আছে য'ত আগ্ৰাসন চলি আছে এতিয়াও কিন্তু ট্ৰাইবেলসকলে যুঁজি আছে মাটি নিজে প্ৰটেক্ট কৰি আছে তাত থকা ট্ৰাইবেল অট'নমাছ কাউন্সিল মিচিং অট'নমাছ কাউন্সিল আৰু গোৱালপাৰাৰ ৰাভাসকলৰ অট'নমাছ কাউন্সিল এৰিয়া মধ্য অসমৰ তিৱাসকলৰ অট'নমাছ কাউন্সিল এৰিয়াৰ মাটি যদি বচাব লাগে আৰু এখেতসকলক যদি এই ৰেড ইণ্ডিয়ানৰ অস্তিত্ব হেৰুৱাৰ কাৰণে যে বচাব লাগে তেখেতসকলক যদি ৰক্ষা কৰি ৰাখিব লাগে ইমিডিয়েটলি এই প্ৰভিজনটো যিটো জেগাত তেখেতসকলে এডমিনিষ্ট্ৰেট কৰি আছে মই বেলেগ জেগাৰ কথা কোৱা নাই তাত দুবাৰ নিৰ্বাচন হৈ গ'ল মিচিং অট'নমাছ কাউন্সিলত দুবাৰ নিৰ্বাচন হৈ গ'ল তিৱা কাউন্সিলত উপাধ্যক্ষ মহোদয় দুবাৰ নিৰ্বাচন হৈ গ'ল ৰাভা কাউন্সিলত দুবাৰ নিৰ্বাচন হৈ গ'ল নিৰ্বাচিত এৰিয়াত বেলেগ জেগাত নহয় ডিছপিউট এৰিয়াত নহয় নিৰ্বাচিত এৰিয়াত য'ত কোনো ডিছপিউট নাই তাত অতি সোনকালে অসম চৰকাৰে যেনেকৈ কেন্দ্ৰীয় চৰকাৰে প্ৰস্তাৱ প্ৰেৰণ কৰিছে সাংবিধানিক স্বীকৃতি এই সাংবিধানটোক আমাৰ গোপীনাথ বৰদলৈ প্ৰয়াত গোপীনাথ লক্ষ্মীনাথ বৰদলৈ আৰু আমাৰ সংবিধান সৃষ্টিকৰ্তা ডক্টৰ B.R. আম্বেদকাৰৰ সপোনটোক এই ট্ৰাইবেল এৰিয়াত বাস্তৱ কৰাৰ কাৰণে আজি বিধানসভাই প্ৰস্তাৱ এটা গ্ৰহণ কৰক আৰু চৰকাৰে এইটোক লৈ কেন্দ্ৰ চৰকাৰৰ সোনকালে আলোচনা কৰি এই 3টা জনগোষ্ঠীয় অঞ্চল 3টা ট্ৰাইবেল এৰিয়াকো ইণ্ডিজিনাছ এৰিয়াৰ মানুহক ভূমিপুত্ৰৰ মাটিটো বচাবলৈ তেখেতৰ সংস্কৃতিক বচাবলৈ তেখেতৰ অস্তিত্বক বচাবলৈ পদক্ষেপ ল'ব বুলি মোৰ ফালৰ পৰা আহ্বান জনাই মই পুনৰবাৰ মিচিং ৰাভা তিৱাসকলৰ স্বায়ত্তশাসিত পৰিষদ এলেকাধীন এৰিয়াৰ ভিতৰৰ এৰিয়াটোক প্ৰটেকশ্যন দিব লাগে 6 শিডিউলৰ অধীনত প্ৰটেকশ্যন দিব লাগে সাংবিধানিক স্বীকৃতি প্ৰদান কৰিব লাগে বুলি মোৰ পৰা আহ্বান জনাই আৰু পুনৰ সৃষ্টি কৰা সংবিধানৰ সৃষ্টিকৰ্তা আমাৰ B.R. আম্বেদকাৰ আৰু আমাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈক ধন্যবাদ জ্ঞাপন কৰি মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ Thank you. Honorable Member Ajanta New. মাননীয় উপাধ্যক্ষ মহোদয় আজিৰ দিনটো আমাৰ গণতান্ত্ৰিক যি ইতিহাস এটা ৰাজ্যখনৰ কাৰণে এটা ঐতিহাসিক দিন কাৰণ আজিৰ দিনটো আমাৰ এই অধিৱেশনখন কোকৰাঝাৰত অনুষ্ঠিত হৈছে মাননীয় সদস্যসকলে বিভিন্ন ধৰণৰ তেওঁলোকৰ অনুভৱখিনি কৈছে মই এটা কথাহে উপাধ্যক্ষ মহোদয় মই ক'বলৈ ইয়াত উঠিছোঁ সেইটো হৈছে যে আজি যিটো পৰিৱেশ সৃষ্টি হৈছে ইয়াৰ অন্তৰালত এটা দীঘলীয়া যাত্ৰা আছে আৰু আজি আহি আমি বাছেৰে দিছপুৰৰ পৰা যাত্ৰা কৰি ইয়াত উপস্থিত হৈছোঁ যে এই যি ঐতিহাসিক যাত্ৰা এই যাত্ৰাৰ আঁৰত আছে যে আজি গণতান্ত্ৰিকভাৱে এই অঞ্চলৰ মানুহখিনি 6 শিডিউল এৰিয়া মানুহখিনি আমি আৰু আগুৱাই যাব লাগিব এতিয়া আমি 6 শিডিউল এৰিয়াবিলাকত আমি কেনেধৰণে শাসিত হৈছিলোঁ উপাধ্যক্ষ মহোদয় আপোনাক সেই কথাখিনি মই বিত্তমন্ত্ৰী হিচাপে মই ক'ব বিচাৰিছোঁ এই হাউচক কাৰণ আপোনালোকে জানিব যে যেতিয়া 6 শিডিউল এৰিয়াত পুঁজিবিলাক গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা আহে কেন্দ্ৰীয় চৰকাৰৰ পৰা আহে বা ৰাজ্য চৰকাৰৰ পৰা আহে তেতিয়া তেওঁলোকৰ পুঁজিবিলাক তেওঁলোকে গ্ৰহণ কৰাৰ নিজা ক্ষমতা নাছিল সকলোকে সেইটোৱে ডাঙৰ কথা যেতিয়া আমি 6 শিডিউল এৰিয়াত ফাণ্ডবিলাক আমি পঠিয়াওঁ মই যেতিয়া প্ৰথম বিত্তমন্ত্ৰী হ'লোঁ তেতিয়া এই গোটেই কথাখিনি স্পষ্ট কৰিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই জনাইছিলোঁ তেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগে লগে কৈছিল যে কেন্দ্ৰীয় চৰকাৰে যেনেধৰণে পুঁজি ৰাজ্য চৰকাৰবিলাকক দিয়ে একে নিয়মেৰে আমিও 6 শিডিউলবিলাকত এই পুঁজিখিনি আমি ধাৰ্য কৰিব লাগে সেইকাৰণে আজি এই ক্ষণত এই গৌৰৱৰ মুহূৰ্তত আমি গৌৰৱেৰে আপোনাক হাউচক ক'ব পেলাই ভাল পাইছোঁ যে আমি 2টা বছৰ আগতে আমি প্ৰথমখন চৰকাৰী দিনত ছেকেণ্ডখন যেতিয়া মই বাজেট দিছিলোঁ সেই বাজেটতে আমি দেখিছিলোঁ যে 6 শিডিউল এৰিয়াবিলাকৰ যিটো ক্ষমতা অৰ্থনৈতিক ক্ষমতা প্ৰকৃতাৰ্থত যোৱা চৰকাৰখনে দিবলৈ সক্ষম হৈছে আৰু তাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ দিব লাগিব কাৰণ কেন্দ্ৰীয় চৰকাৰে এতিয়া পুঁজিখিনি অসমলৈ যেনেভাৱে আমাক পুঁজি দিয়ে আৰু আমি এছেম্বলিত যিখিনি যেনেধৰণে পুঁজিখিনি গ্ৰহণ কৰোঁ এতিয়া তেনেধৰণে যোৱা 2টা বছৰৰ পৰা 6 শিডিউল এৰিয়া পইচাখিনি আমি 2টা ইনষ্টলমেণ্টত তেওঁলোকক দিওঁ
তেওঁলোকক যিখিনি বাজেট ধাৰ্য কৰা হয় সেই বাজেটটো আমি দুটা ইনষ্টলমেণ্টত দিওঁ আৰু তেওঁলোকে এছেম্বলিৰ জৰিয়তে এইখিনি গ্ৰহণ কৰে গতিকে স্বাধীনতাৰ ইমান বছৰৰ পিছত 6 শিডিউল গঠন কৰাৰ পিছত মাত্ৰ 2টা বছৰ আগতেহে প্ৰকৃত অৰ্থনৈতিক স্বাধীনতা 6 শিডিউলবিলাকে গ্ৰহণ কৰিব মানে পাবৰ কাৰণে আৰু আগতে কি আছিল অধ্যক্ষ মহোদয় পুঁজি দিয়াৰ ক্ষেত্ৰত কেৱল 6 শিডিউল এৰিয়াৰ কাৰণে যিখিনি আমি পুঁজি ধাৰ্য কৰিছিলোঁ সেই লিমিটেড ফাণ্ডখিনি 6 শিডিউল এৰিয়াত দিয়া হৈছিলে কিন্তু এতিয়া আমি যোৱা 4টা বছৰত আমি তেওঁলোকক কি কৰিছোঁ বাজেট বহিৰ্ভূত ধন বহুতখিনি দিয়া হৈছে আজি 6 শিডিউল এৰিয়াত আপোনালোকে দেখিব যে এটা সময়ত বিধায়কবিলাকে তেওঁলোকে যিখিনি প্ৰাপ্য অন্যান্য মানে জেনেৰেল এৰিয়াত যিখিনি ফাণ্ড তেওঁলোকে মানে পাইছিলে কিন্তু 6 শিডিউল এৰিয়ালৈ অহা নাছিলে কিন্তু আমি যোৱা সময়ছোৱাত সেইখিনি তেওঁলোকে ইন এডিশ্যন টু দ্য এক্সিষ্টিং তেওঁলোকৰ বাজেট সেইখিনি অতিৰিক্তভাৱে দিছোঁ আপুনি গোটেইখিনি জানে গতিকে মই এইখিনি কথাই আপোনাক ক'বলৈ পাই ভাল পালোঁ যে যোৱা 4টা বছৰত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই 6 শিডিউল এলেকাবিলাকত তেওঁলোকৰ যিখিনি প্ৰাপ্য ধন তাতকৈ অতিৰিক্তভাৱে আমি জেনেৰেল এৰিয়াত যেনেধৰণে ধন পাওঁ তেনেধৰণে আমি দিবলৈ চেষ্টা কৰিছোঁ গতিকে আশা কৰিছোঁ যে আগন্তুক সময়ছোৱাত এই 6 শিডিউল এৰিয়াৰ উন্নয়নৰ কাৰণে মানে অতিৰিক্তভাৱে আমি যোৱা সময়ছোৱাত যথেষ্টখিনি পুঁজি আমি ধাৰ্য কৰিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰকো মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই 6 শিডিউল এৰিয়াত ধন আবণ্টনৰ ক্ষেত্ৰত সদায় অনুৰোধ জনাই আহিছে আৰু আশা কৰিছোঁ যে সঁচা অৰ্থত এই 6 শিডিউল এৰিয়াবিলাকত উন্নয়নৰ এটা নতুন যাত্ৰা আৰম্ভণি হৈছে মই পুনৰবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আশা কৰিছোঁ যে আজি যিটো কাৰণে ইয়াত সমবেত হৈছোঁ যে উন্নয়ন ক্ষেত্ৰত এই 6 শিডিউল এৰিয়া আৰু আগবাঢ়ি যাব লাগে গতিকে আমি তাৰ কাৰণে যোৱা সময়ছোৱা আন্তৰিকতাৰে প্ৰচেষ্টা গ্ৰহণ কৰিছিলোঁ আৰু তাৰে প্ৰথম পদক্ষেপ স্বৰূপে মানে 6 শিডিউল এৰিয়াত যিখিনি পুঁজি পাব লাগে সেই পুঁজিখিনি তেওঁলোকক যাতে কোনো ধৰণৰ অসুবিধা নহয় আমি দুটা ইনষ্টলমেণ্টত আমি দিছোঁ আৰু সেই পুঁজিখিনি পোৱাৰ পিছত আজি বিভিন্ন ধৰণৰ আঁচনিবিলাকৰ ধন অতি ভালভাৱে এই 6 শিডিউল এৰিয়াবিলাকত খৰচ হৈছে ধন্যবাদ থেংক ইউ 6 শিডিউল এৰিয়াৰ জনগণই মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বিত্তমন্ত্ৰী ডাঙৰীয়াক পাৰ্টিকুলাৰলি ধন্যবাদ দিব লাগে যোৱা 9টা বছৰত যি উন্নয়ন হৈছে ডেভেলপমেণ্ট আপোনালোকৰ ফাণ্ডৰ কাৰণেই ইয়াত পৰিলক্ষিত হৈছে ডিষ্টিংলি ভিজিবল হোৱাট এ চেঞ্জ ইউ ব্ৰট ইন দ্য 6 শিডিউল এৰিয়া আৰু এইটো সঁচাকৈ আমি 6 শিডিউলৰ পৰা অহাৰ পৰা এইটো গম পাইছোঁ আৰু অনুভৱ কৰিছোঁ যে 250 কোটি টকাৰ বাজেটৰ পৰা কাৰ্বি আংলঙত এতিয়া 450 কোটি টকা কৰিলে আপোনালোকক মই ধন্যবাদ দিছোঁ কাৰ্বি আংলঙৰ ৰাইজৰ হৈ নেক্সট স্পীকাৰ আমিনুল ইছলাম জুনিয়ৰ ইমান দেৰি ট্ৰাইবেলৰ ফালৰ পৰা শুনিছোঁ এতিয়া নন ট্ৰাইবেলৰ পৰা শুনো 6 শিডিউলৰ কথাটো কি ভালকৈ কয় তেওঁ মাননীয় অধ্যক্ষ মহোদয় 6 শিডিউল যেহেতু এটা সাংবিধানিক ব্যৱস্থা আৰু 1952 পৰা চলি আহিছে পৰৱৰ্তী সময়ত আমি লক্ষ্য কৰিছোঁ যে BTCৰ যিটো 6 শিডিউল আহিল 2003 যিটো BTC 6 শিডিউল আহিল গোটেইখিনি হিষ্ট্ৰী আমাৰ চকুৰ আগত গোটেই অসমৰ বেলেগ বেলেগ মানুহৰ লগতেই 6 শিডিউল মানুহৰ যদি আৰ্থ সামাজিক উন্নয়ন বিচাৰোঁ অল ৰাউণ্ড ডেভেলপমেণ্টৰ কথা বিচাৰোঁ বহুত কথা ইয়াত আহি যাব ছ'চিঅ' ডেভেলপমেণ্টৰ কথা আমি ক'বলৈ গ'লে আমি নিশ্চয় লক্ষ্য কৰিব লাগিব যে আমাৰ বৰ্তমান যিখিনি বিষয় ইয়াত আছে সেই বিষয়ৰ ভিতৰত কিছু মডিফিকেশ্যনৰ প্ৰয়োজন আছে বুলি মই অনুভৱ কৰিছোঁ 73rd and 74th amendment constitutional amendment হ'ল সেই এমেণ্ডমেণ্টত আমি লক্ষ্য ৰাখিলে আমি দেখা পাওঁ যে আজিৰ দিনতো 6 শিডিউল এৰিয়াৰ যি ইলেকশ্যন হৈ আছে BTCৰ ইলেকশ্যনে হওক বা আমাৰ সেইফালে দুটা NC হিলছৰে হওক বা ডিমা হাছাৰে হওক ইয়াত ওমেন ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থাটো হোৱা নাই ওমেন ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত গুৰুত্বটো কম যদিও BTCৰ ক্ষেত্ৰত তাত গভৰ্ণৰ ৰিপ্ৰেজেণ্টেশ্যন যি 6জন থাকিব সেই 6জনৰ ভিতৰত 2জনক ওমেন থাকিব লাগিব যিটো আছে কিন্তু আমি দেখিছোঁ যে ওমেন ৰিজাৰ্ভেশ্যনটো যিহেতু ইণ্ডিয়ান পাৰ্লামেণ্টত 33% ৰিজাৰ্ভেশ্যন পাছ কৰিছে এইটো ভেৰি ৰিচেণ্টলি 2026 ডেলিমিনেশ্যন পিছত ষ্টাৰ্ট কৰিব বুলি কথা এটা আছে পঞ্চায়তত আমি অসমৰ পঞ্চায়তত 50% ৰিজাৰ্ভেশ্যন দিছোঁ কিন্তু কাউন্সিলত কিয় আমি মহিলাবিলাকক ঠগি আছোঁ
আৰ্থসামাজিক কথা ক'বলৈ আমি এই কথাটো আহিব লাগিব। আজি যদি আমি লক্ষ্য কৰোঁ এই ভাৰতবৰ্ষতো আজিৰ দিনটোত 14.7% ৰিজাৰ্ভেশ্যন পাৰ্লামেণ্টত আছে। ৰুৱাণ্ডাত যদি দেখা পাওঁ আমি 61% ওমেন ৰিজাৰ্ভেশ্যন, পাকিস্তানত 17% ওমেন ৰিজাৰ্ভেশ্যন, চৌদি আৰবত 50% ৰিজাৰ্ভেশ্যন। মই এইটো বিচাৰিম যে 70 মানে আমাৰ শিডিউল 10 মতে যিটো ৰিজাৰ্ভেশ্যন আনিছে সেই ৰিজাৰ্ভেশ্যনটো আমাৰ 6 শিডিউল এৰিয়াবিলাকতো ৰিজাৰ্ভেশ্যনটো আহিব লাগে, তাত মহিলাৰ অংশগ্ৰহণটো তাত স্পষ্টভাৱে থাকিব লাগে। তৃতীয় এটা কথা আমি লক্ষ্য কৰিছোঁ যে BTC নিৰ্বাচনত যেনেকুৱা পাৰ্লামেণ্টত শিডিউল 7ৰ আৰ্টিকেল 102(2) এণ্ড আৰ্টিকেল 191(2) ক্লিয়াৰলি এই কথাটো কোৱা হৈছে যে পাৰ্লামেণ্টাৰী এছেম্বলিত যেনেকুৱাকৈ এণ্টি ডিফেকশ্যন লটো ইমপ্লিমেণ্ট হৈছে। আজি ইয়াত আমাৰ 6 শিডিউলত যিখিনি নিৰ্বাচিত হৈ যায়, কাউন্সিলত যিবিলাক নিৰ্বাচিত হৈ যায়, পিছদিনাখনেই বেলেগভাৱে বেচা কিনা অপেনলি মাৰ্কেট। আমি আমাৰ দলৰ ফালৰ পৰাও এবাৰ পাৰ্টিচিপেট কৰিছিলোঁ, আমিও ইয়াত 4জন জিকিছিলোঁ, এজন খ্ৰীষ্টান, এজন হিন্দু, 2জন মুছলিম, এনেকৈ জিকিছিলোঁ। কিন্তু জিকাৰ পিছ মুহূৰ্তে দেখিছোঁ আমাৰ লগত কোনো নাথাকে। তেতিয়া আমি ফিল কৰিছিলোঁ যে এণ্টি ডিফেকশ্যন ল ইজ ভেৰি মাছ নেচেচাৰী। এণ্টি ডিফেকশ্যন ল পাৰ্লামেণ্টত হৈ গ'ল, এছেম্বলিত হৈ গ'ল। ইভেন অসমৰ পঞ্চায়ত যিটো 2023-24ত যিটো আমাৰ 2024ত আমাৰ এইটো এমেণ্ডমেণ্ট হ'ল, 2024ৰ এমেণ্ডমেণ্টত আমি আমাৰ পঞ্চায়তী ছিষ্টেমত আমি কিন্তু এণ্টি ডিফেকশ্যন আনিছোঁ। তো এই কাউন্সিলৰ নিৰ্বাচনতো যিখিনি মানুহ জিকিব, কাউন্সিল নিৰ্বাচনবিলাকতো এণ্টি ডিফেকশ্যনটো অনাৰ অত্যন্ত প্ৰয়োজন আছে বুলি মই অনুভৱ কৰিছোঁ। মষ্ট প্ৰবলি ডিমা হাছাওত এণ্টি ডিফেকশ্যন ল অলৰেডি ইমপ্লিমেণ্ট কৰিছে, নাই কৰা না? এপ্ৰুভ কৰা নাই, এইটো অলৰেডি ৰিজলিউশ্যন লোৱা হৈছে। 125 এমেণ্ডমেণ্টত এটা প্ৰপ'জেল অনা হৈছে বুলি শুনিছোঁ। এতিয়াও 125 এমেণ্ডমেণ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইট ইজ আণ্ডাৰ দ্য DRSC কমিটিৰ আণ্ডাৰত এতিয়ালৈকে আছে। এইটো আহিলে আমাৰ ফালৰ পৰা এইটো স্পষ্ট হ'ব লাগে যাতে অহা দিনত সাংবিধানিকভাৱে এইটো আহে। হ'ব, হা কনক্লুড আৰম্ভ কৰিম এতিয়া। মানে আপোনাৰ 5 মিনিট দিয়া হৈছে। হ'ব, অলপ কৈ আছোঁ, অলপ। আপুনি ভাল কথা কৈছে, ৱমেন যিটো ৰিজাৰ্ভেশ্যন লাগে 6 শিডিউল এৰিয়াত। হয়, কিন্তু এটা দুটা পইণ্ট ৱমেন ৰিজাৰ্ভেশ্যন দিছে। ৱমেন কাউন্সিলৰ MSC জিকি আহে, আকৌ এছেম্বলিলৈ ইলেকশ্যন খেলিবলৈ কাৰণেতো ৰিজাইন দি দিয়ে। আমাৰ বাইদেউ আছে ইয়াতে, আমি এটা দুটা পইণ্ট দিলে কেনেকৈ হ'ব? এটা দুটা পইণ্ট অলপ বিচাৰিছোঁ, ক'ব বিচাৰিছোঁ যে আমাৰ VCDC TCLC যিখিনি BTAD এৰিয়াত আছে, আমাৰ BTR এৰিয়াত যিটো আছে, এই এৰিয়াৰ ইলেকশ্যন আজিলৈকে হোৱা নাই। ফাণ্ডটো সকলো কমিউনিটি যাতে অনাবৰসকলো যাতে এই সুবিধাটো পায়, অনাবৰসকলৰ ডেভেলপমেণ্টৰ কাৰণে যিটো ব্যৱস্থা, তেখেতসকলৰ যিটো ৰিপ্ৰেজেণ্টেশ্যন, ভিলেজ লেভেল যিটো ৰিপ্ৰেজেণ্টেশ্যন, এই বস্তুটো কিন্তু ইয়াত হোৱা নাই। আজিলৈকে তাত ছেক্ৰেটাৰী এটা এপইণ্টমেণ্ট কৰা হোৱা নাই। VCDC এৰিয়াত আমাৰ VCDC বা TCLCত আজি VCDCত এটা ছেক্ৰেটাৰীলৈকে নিৰ্বাচন কৰা হোৱা নাই। এই পইচাখিনি আমি দেখিছোঁ যথেষ্টখিনি ইয়াত কোনে এইটো মনিটৰিং কৰিব, কাক এইটো ধৰিম, এই বস্তুটো ক্লিয়াৰ হোৱা নাই। আৰু এটা দুটা পইণ্ট আমি দেখিছিলোঁ যে বায়ন কমিটি যিটো হ'ল, বায়ন কমিটি যিটো হিয়াৰিং হ'ল, হিয়াৰিং হোৱাৰ পিছত হাইকোৰ্টত যিখিনি কেছ পেণ্ডিং আছিল, সেই হাইকোৰ্টত যিটো অৰ্ডাৰ হ'ল, আজিলৈকে কিন্তু ফলৱতী হোৱা নাই। যে সীমামূৰীয়া অঞ্চলৰ যিখিনি 50% অধিক অনাবৰ মানুহ আছে, সেই অনাবৰ মানুহখিনি ইয়াৰ পৰা কৰ্তন কৰাৰ যিটো ব্যৱস্থা হাইকোৰ্টৰ নিৰ্দেশ বায়ন কমিটিৰ ছাজেশ্যন মতে, সেই কিন্তু আজিলৈকে নহ'ল। আৰু আমি হ'ব, আৰু বহুত আছে আপোনাৰ এতিয়া 27 জনৰ নাম মই এটা ব্যৱস্থাৰ কথা ক'ব বিচাৰিছোঁ, যিহেতু BTCৰ কথাটো আমাৰ ভূপেন পেগু ডাঙৰ এটা কথা কৈছিল। হয়, এই পইণ্টটো কৈ কনক্লুড কৰিম। বহুত আছিলে সম্ভৱ নহ'ব এতিয়া। এটা কথা ক'ব বিচাৰিছোঁ যে BTC এৰিয়াত যিখিনি এটা সময়ত বিভিন্ন কনফ্লিক্ট আছিল, এটা মিছআণ্ডাৰষ্টেণ্ডিং হওক বা যিয়ে হওক,
এইটো আমি এটা কমিউনিটিক টাৰ্গেট কৰাটো ঠিক নহ'ব। মিছআণ্ডাৰষ্টেণ্ডিংটো আমি দেখিছোঁ, আমি ফেচ কৰিছোঁ, আমি ফিল কৰিছোঁ, আমি আছিলোঁ এই সময়ত। তো এই মিছকমিউনিকেশ্যনটো গৈ আজি যিটো ডিভাইডেড আছাম 50-50 যিবিলাক কথা আছিল, সদৌ শেষত কিন্তু আজি এটা পাৰ্মানেণ্ট এটা পিচ ৰিষ্ট'ৰ কৰিছে, এই কথা কিন্তু সঁচা। কিন্তু BTR চুক্তিটো সম্পূৰ্ণৰূপে যাতে হয়, 39টা ডিপাৰ্টমেণ্ট ট্ৰান্সফাৰ হৈছে, এটা ডিপাৰ্টমেণ্ট হোৱা নাই, এইটো কথাও সঁচা হয়। কিন্তু লগতে খালি এটা কথা মোৰ কণ্ট্ৰাডিক্ট আছে যে চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্ট যদি আমাৰ ওপৰত ছেটিছফাই থাকে তেতিয়াহে আমাৰ কাম হ'ব, এইটোত আমাৰ আপত্তি আছে। ইট ইজ এ সাংবিধানিক প্ৰক্ৰিয়া, ইট ইজ এ কনষ্টিটিউশ্যনেল প্ৰভিজন। কোনোবাই আমাৰ ওপৰত ছেটিছফাই হ'ব আৰু কোনোবাই নহ'ব, তাৰ কাৰণে আমাৰ ইয়াত উন্নয়ন হ'ব, এই কথাটো মানি ল'ব নোৱাৰে। আমাৰ কথাটো স্পষ্ট, ইট ইজ এ সাংবিধানিক, ভাৰতৰ সংবিধানত প্ৰদত্ত কৰাৰ অধিকাৰ, ট্ৰাইবেলসকলে এই অধিকাৰটো সাব্যস্ত হ'ব লাগে। আৰু অনাৰ ট্ৰাইবেল যিবিলাক আছে, নন ট্ৰাইবেল আছে, তেখেতসকলে পিচফুলি কোএক্সিষ্টেঞ্চ, লেণ্ডৰ ক্ষেত্ৰত হওক, বেলেগ বেলেগ ক্ষেত্ৰত হওক, সকলো ক্ষেত্ৰত যাতে এটা ভাল এটা গুড গভৰ্নেন্স হয়, এইখিনি মই আশা কৰিছোঁ। ধন্যবাদ। এই গুড গভৰ্নেন্সৰ কাৰণে আজি এছেম্বলি ইয়াত বহিছে। থেংক ইউ কৰিবলৈ কাৰণে BTR। অনাৰেবল মেম্বাৰ দুৰ্গা দাস বড়ো। উপাধ্যক্ষ মহোদয় আৰু সদন, কেইবাজনো সতীৰ্থ ইতিমধ্যে কৈছে ডিছক্ৰিমিনেশ্যন, এই ডিছক্ৰিমিনেশ্যনৰ কাৰণেই ভাৰতবৰ্ষ বুলি নহয়, পৃথিৱীৰ নিজকে উন্নত দেশ বুলি ভবা যিবিলাক ৰাষ্ট্ৰ আছে সেইবিলাকতো ডিছক্ৰিমিনেশ্যন আছে, ইনক্লুডিং আমেৰিকা, US, তেনেকুৱা দেশসমূহতো ডিছক্ৰিমিনেশ্যন আছে। আৰু ভাৰতবৰ্ষত মোৰ আগৰ সতীৰ্থই কৈছে যে ভাৰতবৰ্ষ স্বাধীনতাৰ আগৰ পৰা ভাৰতবৰ্ষত ডিছক্ৰিমিনেশ্যনৰ উপলব্ধি ব্ৰিটিছৰ দিনৰ পৰা কৰিছিল। আৰু সেই ডিছক্ৰিমিনেশ্যনটো আহি ভাৰতবৰ্ষৰ বৰ্তমান কেইবাখনো নতুন নতুন ৰাজ্য হৈছে, ডিছক্ৰিমিনেশ্যন হৈছে বুলি ভাবিছে বিভিন্ন জনগোষ্ঠীয়ে, আমাক ডিছক্ৰিমিনেট কৰিছে, গতিকে সুকীয়া হ'লে, বেলেগ ৰাজ্য হ'লে আমি স্বশাসন কৰি পেলাই আমি হয়তো ডিছক্ৰিমিনেশ্যনৰ পৰা ৰক্ষা পৰিম। কিন্তু সেই ডিছক্ৰিমিনেশ্যন বুলি ভবাসকলৰ মাজত আকৌ তাৰ মাজতে কোনোবাই ষ্টেট উইদিন দি ষ্টেট, 6th শিডিউল, মডিফাইড 6th শিডিউল, আমি যেনেকৈ BTC এতিয়া মডিফাইড 6th শিডিউল, আমিও ভাবিছোঁ যে আমাক ডিছক্ৰিমিনেশ্যন কৰিছে। এনেকুৱাকৈ আপুনি আচৰিত হ'ব, যিবিলাক ষ্টেক হোল্ডাৰ আছে, অনাৰেবল ডেপুটি স্পীকাৰ ছাৰ, আপোনাৰ এৰিয়া, সেইদিনা কাৰ্বি আংলং আৰু ডিমা হাছাওৰ যিসকল ষ্টেক হোল্ডাৰ আহিছিল, ষ্টেক হোল্ডাৰবিলাকৰ বক্তব্যৰ পৰা গম পালোঁ, বিশেষকৈ ডিমা হাছাওত খুব ষ্ট্ৰংলি আমাৰ অনাৰেবল মিনিষ্টাৰো আছে সেইদিনা উপস্থিত, খুব কম বিধায়ক আছিলোঁ আমি উপস্থিত, সেইদিনা থাকিব লাগিছিল বিধায়ক, তেখেতসকলৰ কথা, ষ্টেক হোল্ডাৰবিলাকৰ কথা শুনিব লাগিছিল, নুশুনাকৈ বহুতে বক্তব্য ৰাখিছে। এতিয়া ডিমা হাছাওত যিটো জনগোষ্ঠীৰ মানুহ কম, তেওঁলোকে কোনো কাৰণত তাত বেছিকৈ সদস্য জিকি আহিব নোৱাৰে, তেওঁলোকে বাৰে বাৰে কৈছে তেওঁলোকে আৰু তাত তেওঁলোকৰ ওপৰত ডিছক্ৰিমিনেশ্যন হোৱা বুলি ভাবিছে। তাৰমানে ডিছক্ৰিমিনেশ্যনটো উপলব্ধিৰ ওপৰত কথা গোটেই পৃথিৱীত হৈ আছে আৰু হৈ থাকিব। কিন্তু তাৰ ভিতৰত আজি যিহেতু অনাৰেবল স্পীকাৰ ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি, যে যোৱা 4টা বছৰৰ ভিতৰত 4টা স্পেচিয়েল স্পীকাৰ ইনিচিয়েটিভ ছাবজেক্ট ডিছকাশ্যনত আনিছে, আৰু তাৰ ভিতৰত নিউ এডুকেশ্যন পলিচিৰ ওপৰতো আনিছে, পাৱাৰৰ ওপৰত আনিছে। আজি আমি ভাল পাইছোঁ যে যিদিনা কোকৰাঝাৰত এই 6th শিডিউলৰ ওপৰত অভাৰঅল 6th শিডিউলৰ ডেভেলপমেণ্টৰ কথা আলোচনা কৰিবলৈ আমি ওলাইছোঁ, সেই সময়ত কোকৰাঝাৰত এই BTCৰ এই সভাকক্ষত আজি এছেম্বলিত আজি আমি এইটো ডিছকাশ্যন কৰিবলৈ পাৰিছোঁ। গতিকে মই কথাটো ক'ব বিচাৰিছোঁ যে ডিছক্ৰিমিনেশ্যনটো আছিল কাৰণেই কিছুমান চুক্তি হৈছে। অধ্যক্ষ মহোদয়, মোৰ বক্তব্যৰ বিষয়টো বেলেগ। আজি ডিমা হাছাওত চুক্তি হৈছে, কেইবাখনো চুক্তি হৈছে ডিমা হাছাও কেইবাটাও গ্ৰুপৰ লগত, কাৰ্বি আংলঙত দীঘলীয়া দিন তাতে কেইবাখনো চুক্তি হৈছে কাৰ্বি আংলঙৰ। আজি BTCটো মোৰ সতীৰ্থই কৈছে, আমাৰ সতীৰ্থ বিধায়ক এগৰাকীয়ে ক'লে আজি এই হাউচৰ, যে 3খন চুক্তি BTCটো ইতিমধ্যে ভাৰত চৰকাৰৰ লগত, যদিও এখন অসম চৰকাৰৰ লগত 99% ৰিলেটেড 3খন চুক্তি হৈছে। তাৰপিছতো এই অঞ্চলৰ ডেভেলপমেণ্টৰ ওপৰত আমি আলোচনা কৰিবলগীয়া হৈছে। কাৰণটো কি? কাৰণটো হৈছে এইটোৱেই, চুক্তি মতে যিবিলাক দফা তাত থাকে সেইবিলাক পালন কৰা নাই। মই একেবাৰে সৰু কথা এটা কৈছোঁ উপাধ্যক্ষ মহোদয়, আজি যিসকল স্বাক্ষৰকাৰী আছিল,
আমাৰ ইয়াত NDFB এটা স্বাক্ষৰকাৰী আছিল তেওঁলোকৰ যিটো ৰিহেবিলিটেশ্যন তেওঁলোকে 100% ৰিহেবিলিটেশ্যন হৈছে বুলি ভবা নাই কিছুমানৰ হৈছে কিছুমানৰ হোৱা নাই ইতিমধ্যে অসমৰ ক্ষেত্ৰতো তেনেকুৱা ধৰণৰ কথাবিলাক অন্য অঞ্চলতো তেনেকুৱা ধৰণৰ কথা আছে গতিকে মই চুক্তি কেইখন আখৰে আখৰে যদি ৰূপায়ণ কৰে যে চুক্তিত অসম চৰকাৰৰ স্বাক্ষৰ আছে সংগ্ৰামীসকলৰ স্বাক্ষৰ আছে লগত ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰ স্বাক্ষৰ আছে সেই চুক্তিখন যদি বিচৰা মতে ইমপ্লিমেণ্ট হয় মই ভাবোঁ যে ডিছক্ৰিমিনেশ্যন বুলি ভবাসকলৰ কথাটো অলপ ইফাল সিফাল হ'ব অলপ মানি ল'ব পাৰিব এতিয়া মই দুটামান কথা ক'ব বিচাৰিছোঁ যদিও AIDFৰ বিধায়ক তেখেতে এটা কথা কৈছে সঁচাকৈ দুখ লাগে যে ডিলিমিটেশ্যন আমাৰ ইয়াত নাই ডিলিমিটেশ্যন থকাৰ পিছতো বিভিন্ন ঠাইত দলে দলে ইটো দলৰ পৰা সিটো দললৈ গৈছে সেইটো বিধায়ক বেলেগ কথা বিধায়কে হওক MP হওক কিন্তু এণ্টি ডিফেকশ্যন আজি আমাৰ যিকেইটা 6 শিডিউল আছে তাতো এণ্টি ডিফেকশ্যনৰ প্ৰয়োজন উপলব্ধি কৰিছে আৰু ষ্টেক হোল্ডাৰবিলাকে যেতিয়া বক্তব্য ৰাখে তেখেতসকলে কিন্তু এইটো খুব ষ্ট্ৰংলি কৈছে ষ্টেক হোল্ডাৰবিলাক যিহেতু ক্ষমতাত থকা সংগঠন নহয় তেওঁলোকে জাতীয় সংগঠনবিলাকে তেওঁলোকৰ নিজা স্বাৰ্থ ৰক্ষা কৰি কেতিয়াও কথা কৈছে বুলি মই উপলব্ধি কৰা নাই মই ইয়াত দুটামান পইণ্ট উল্লেখ কৰিছোঁ যে আমি বিচৰা ধৰণে যিবিলাক VCDC আছে বিশেষকৈ BTC যদিও নৰ্থ কাছাৰ কি কয় ডিমা হাছাও আৰু কাৰ্বি আংলঙত আমাৰ VCDCৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো তাত নাই সম্পূৰ্ণৰূপে আমাৰ ইয়াত যিটো আছে এইটো বহু বিষয়ৰ পৰা বহু ধন কেন্দ্ৰীয় চৰকাৰৰ পৰা অহাৰ পৰা এতিয়াও বঞ্চিত হৈ আছে ইলেক্টেড নোহোৱাৰ কাৰণে এইটো মাননীয় চন্দ্ৰমোহন পাটোৱাৰী পাৰ্লিয়ামেণ্ট এফেয়াৰ্ছ মিনিষ্টাৰ বৰ্তমান তেখেতে সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত যেতিয়া মন্ত্ৰী আছিল তেখেতৰ নেতৃত্বত এখন কমিটি হৈছিল কেবিনেট কমিটি য'ত BTCৰ পৰাও 2-3 গৰাকী EMক তাত সদস্য কৰা হৈছিল আৰু VCDC ইলেকশ্যনৰ পৰ্ব প্ৰায় আলোচনা কৰি এই BTC চৰকাৰে সন্মতি প্ৰকাশ কৰাৰ পিছতো আজিলৈকে VCDC ইলেকশ্যন নহ'ল যাৰ কাৰণে উপাধ্যক্ষ মহোদয় VCDC লেভেলত যথেষ্ট সময়ত কৰাপশ্যন হোৱাৰ কথা শুনা যায় যি চৰকাৰে নাথাকক দায়বদ্ধতা যেটো নাথাকে তেওঁলোকে যেহেতু ইলেক্টেড নহয় এই 5 বছৰে আছোঁ তাৰ পিছত মই নাই তেওঁলোকৰ যিটো বেপেৰুৱা চিন্তা চৰ্চা সেই বেপেৰুৱা চিন্তা চৰ্চাটোৱে তৃণমূল পৰ্যায়ত বিশেষকৈ BTC অঞ্চলত ডেভেলপমেণ্টত যথেষ্ট হাৰ্ম হৈছে বুলি ভাবোঁ ইয়াৰ উপৰিও ভাৰত চৰকাৰৰ এটা ডাঙৰ প্ৰতিশ্ৰুতি আছিল যে ইণ্টাৰনেশ্যনেল যিটো আমাৰ ভাৰত ভূটানৰ যিটো সীমান্ত 1000 কোটি টকাৰ এটা তাত ৰাস্তা বনোৱা কথা আছিল সেইটো আছিল ভৈৰৱ কুণ্ডৰ পৰা জমদুৱাৰলৈকে 1000 কোটি টকাৰ প্ৰস্তাৱিত তেতিয়া আছিল আজি যেহেতু কৰ্মক্ষম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইয়াত আছে উপস্থিত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই আজি এই সুযোগতে ওভাৰঅল অফ ডেভেলপমেণ্ট অফ 6 শিডিউল যদি বিচাৰে তেতিয়াহ'লে এই ৰাস্তাটো যদি হয় মই ভাবোঁ গোটেই অসমৰ কাৰণে এটা অল্টাৰনেটিভ ৰাস্তা হ'ব আৰু সেই ৰাস্তাটো এটা এক্সপ্ৰেছ হাইৱে কওক বা 4 লেণ্ডে কওক যিয়ে নকওক মুঠতে তেনেকুৱা আছাম মালৰ পৰাই হওক সেই ৰাস্তাটো বনাবলৈ মই আজি অনুৰোধ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰীয়ে খুব সুন্দৰকৈ প্ৰেছ কনফাৰেন্সত উল্লেখ কৰিছে যে অসমৰ প্ৰত্যেকখন জিলাত মেডিকেল কলেজ বনাম বুলি আমি আদৰণি জনাইছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক গতিকে BTCত যিকেইখন জিলা আছে সেই জিলাকেইখনকো আপুনি ইনক্লুড কৰক যে ইয়াৰ জিলাকেইখনতো যাতে মেডিকেল কলেজ হয় আৰু এইটো হৈছে জমদুৱাৰ মানে ভৈৰৱ কুণ্ডৰ পৰা জমদুৱাৰ ইণ্টাৰনেশ্যনেল যিটো অসম ভাৰত পাৰ্টত হ'ব এই যিটো সেইটো যদি ৰাস্তা হয় আপোনালোকে যিমান পইচা টকা মানুহ আছে চবে মাটি কিনিব তাত না মানে এনেকুৱা নাতিশীতোষ্ণ এৰিয়া তাত মানে মাটি কিনিলে 6 শিডিউল এৰিয়া মানুহে বেছি পেলে ধনী হ'ব নেকি হয় আপুনি ধনী হ'ব পাৰিব গতিকে মই ইয়াৰ উপৰি বেয়াই হ'ব 6 শিডিউল এৰিয়াৰ কাৰণে ইয়াৰ উপৰি মই আপোনাক এটা কথা ক'ব বিচাৰিছোঁ উপাধ্যক্ষ মহোদয় মই এটা কথা ক'ব বিচাৰিছোঁ গাঁও সোমোৱা আৰু ওলোৱা এখন কমিশ্যন বনাই দিছিল BTRৰ অধীনত এই BTRৰ অধীনত যিখন চুক্তি হৈছিল BTR চুক্তি সেই BTR চুক্তিৰ জৰিয়তে যিখিনি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু সংগ্ৰামীসকলৰ মাজত চুক্তি হৈছিল সেইখিনি ইমিডিয়েটলি যদি ইমপ্লিমেণ্ট হয় মানে মেক্সিমাম বিষয় ইমপ্লিমেণ্ট হোৱা নাই
যিবিলাক অভাৰঅল ডেভেলপমেণ্টত লাগে উপাধ্যক্ষ মহোদয় আপোনালোকে চুক্তিখন মোৰ হাতত আছে এটা এটাকৈ গাই দিবলৈ আপুনি সময় নিদিব হঠতে Please আপুনি try কম to সময় conclude. উপাধ্যক্ষ বুলি নাম আছে সময় গতিকে দিব। আজি অলপ আগতে কলেজ চৰকাৰীকৰণ সম্পৰ্কে বক্তব্য ৰখা হৈছে কলেজ চৰকাৰীকৰণৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া BTC চৰকাৰে যেহেতু এইটো BTC ছাবজেক্ট হৈছে এইটো চৰকাৰীকৰণ কৰিব পাৰে মই মাত্ৰ 3 দিন আগতে RTI এখন মই কাগজ পালোঁ আৰু মোবাইলতো পালোঁ টিভিটো পালোঁ যে 10খন কলেজ চৰকাৰীকৰণ কৰা বুলি কৈছিলে সেই 10খন চৰকাৰীকৰণ কলেজৰ কোনো আত্তা পাতা নাই সেই যদি তেওঁলোকে চৰকাৰীকৰণ কৰিছিল ৰাজ্য চৰকাৰৰ লগত যোগাযোগ কৰি ইমিডিয়েটলি হ'ব লাগে 26খন কলেজৰ ভিতৰত আৰু নতুনকৈ 10খন কলেজ লোৱা বুলি কৈছে তাৰমানে 6খন বাকী থাকিব 20খন হ'ব যদি সেইটো হয় তেতিয়া BTCৰ কাৰণে এডুকেশ্যন ডিপাৰ্টমেণ্টত এটা মাইলৰ ক্ষতি হ'ব 20খন কলেজ হওক কিন্তু RTI পোৱা মতে যদি এই কলেজবিলাক মাত্ৰ নাম মাত্ৰ লৈ থৈ দিলে 2-3 বছৰ তেনেকেই কোনো টকা পইচা বা তেওঁলোকে একো পোৱা নাই বা কোনো যোগাযোগ লেটাৰ তেওঁলোকে পোৱা নাই মই বিচাৰিম overall ডেভেলপমেণ্টৰ কাৰণে 6 শিডিউলৰ এই এডুকেশ্যন ডিপাৰ্টমেণ্ট হায়াৰ এডুকেশ্যনতো সহায় কৰিব বুলি মই আশা ৰাখিছোঁ মই একেবাৰে শেষত এটা কথা ক'ব বিচাৰিছোঁ আমাৰ ইয়াত BTC অঞ্চলত যিবিলাক ফৰেষ্ট আছে আপোনালোকে জানে কাৰিগাঁৱৰ পৰা এইখিনি আহোঁতে যিবিলাক ফৰেষ্ট মানুহ থকা দেখিছিলে আজি কিছু বছৰ আগতে তাত মানুহ নাছিল 100% ফৰেষ্ট আছিল উপাধ্যক্ষ মহোদয় সেই ফৰেষ্টবিলাক আজি নাই যিবিলাক ফৰেষ্ট আছে ফৰেষ্টবিলাক মই বিচাৰিছোঁ যি চৰকাৰে নাথাকক BTC যাৰ দলৰে চৰকাৰ নাথাকক এই ছাবজেক্টটোকো যদি আজি আসাম চৰকাৰৰ ফৰেষ্টৰ ওপৰত যিটো অধিকাৰ BTC চৰকাৰৰো সেই অধিকাৰটো থকাটো উপাধ্যক্ষ মহোদয় মই বিচাৰিছোঁ সদৌ শেষত আপুনি যেহেতু সময় দিব বিচৰা নাই মই আকৌ একবাৰ কৈছোঁ আমি অভাৰঅল ডিছকাশ্যন উপাধ্যক্ষ মহোদয় আমি অভাৰঅল ডিছকাশ্যনটো অভাৰঅল ডেভেলপমেণ্টৰ কাৰণে কৰিছোঁ অভাৰঅল ডেভেলপমেণ্ট মানে বিশেষকৈ BTCৰ ক্ষেত্ৰত BTAD যিখন চুক্তি হৈছিল 2003 চনত আৰু BTR চুক্তি এই দুখন আখৰে আখৰ পালন কৰিলে BTCৰ সমস্যা যথেষ্ট কম হ'ব সেই একেধৰণে ডিমা হাছাওৰো সমস্যা সমাধান হ'ব কাৰ্বি আংলঙৰো সমাধান হ'ব থেংক ইউ উপাধ্যক্ষ মহোদয় এটা কথা মই আপোনাক ৰিমাইণ্ড কৰি দিব খুজিছোঁ যে আমি সময় দিব খোজা নাই বুলি কোৱাতে এটা বেয়া মেছেজ যাব নালাগে আপোনাৰ এলটেড টাইম যিমান দিছে তাতকৈও 2 মিনিট বেছিকৈ দিয়া হৈছে আপোনাক মাননীয় সদস্য মীনা শইকীয়া সময়টো ভগৱাই নাছিল ছাৰ অধ্যক্ষ মহোদয় লিখা আছে মাননীয় এলট কৰা উপাধ্যক্ষ মহোদয় আজিৰ যিটো বিষয় ছ'চিঅ' ইকনমিক এণ্ড অল ৰাউণ্ড ডেভেলপমেণ্ট অফ দ্য 6 শিডিউল্ড এৰিয়াছ অফ আছাম এই ছাবজেক্টটো 5 মিনিট দিছে আপোনাক বেছি কম দিছে কিছুমানক 20 মিনিট দিছে কেনেকৈ গোটেই ৰাতিয়ে আজি কথা পাতি থাকোঁ 6 শিডিউলত আহিছোঁ 6 শিডিউল এৰিয়াত তেখেতসকলৰ কথা যেতিয়া আলোচনা কৰিম দৰকাৰ হ'লে গোটেই ৰাতি দি দিয়ক কাইলৈতো আমাৰ হলিডে আছে আজি এই ছাবজেক্টটোৰ ওপৰত যোৱা 11 ফেব্ৰুৱাৰীত আমাৰ স্পীকাৰ ছাৰে এটা ডিছকাশ্যন তাত আৰম্ভ কৰিছিলে আজিৰ দিনটোৰ প্ৰিপেৰেশ্যনৰ কাৰণে আৰু তাত আমাৰ কেইজনমান বিধায়ক উপস্থিত আছিলোঁ লগতে আমাৰ ষ্টেক হোল্ডাৰ্ছসকল আছিলে আমি 6 শিডিউল এৰিয়াছ মানে 3টা অঞ্চলকে বুজোঁ বড়োলেণ্ড কাৰ্বি আংলং আৰু ডিমা হাছাও ইতিমধ্যে যিমানখিনি কথা আলোচনা হৈছে ডাঙৰ ডাঙৰ কথা আলোচনা হৈছে মই অলপ সৰু কথা ক'বলৈ যাম আৰু যিখিনি কথা মই ক'বলৈ যাম সেই ষ্টেক হোল্ডাৰ্ছখিনিয়ে যিখিনি কথা কৈছিলে তাৰ আঁত ধৰি পেলাই মই কথাখিনি ক'বলৈ যাম সেনান দুজন ষ্টেক হোল্ডাৰ্ছ মোৰ কথাই মোক অলপ মনত চুই গৈছিল আৰু খুব প্ৰেক্টিকেল কথা যেন তেওঁলোকৰ কথাবিলাক লাগিছিল এজন PhD ৰিচাৰ্চাৰ য়ং ল'ৰা দেৰচাং মুছাহাৰী আৰু ডেনিয়েল লাংথাছাছ দেৰচাং মুছাহাৰী কোকৰাঝাৰৰ পৰা গৈছিলে আৰু ডেনিয়েল লাংথাছাছ ছ'চিয়েল এক্টিভিষ্ট আমাৰ ডিমা হাছাওৰ পৰা আহিছিল দুইজন য়ং আছিলে আৰু তেওঁলোকৰ কথাবিলাক শুনি ভাল লাগিছিল তেওঁলোকে লোকেল ইকনমিৰ কথা কৈছিলে তেওঁলোকে কৈছিলে যে আমাৰ 6 শিডিউল এৰিয়াছবিলাক মই বড়োলেণ্ড বাদ দি দুটা ডিমা হাছাও আৰু কাৰ্বি আংলং মই সকলো ফালে ঘূৰিছোঁ আৰু তাত দেখিছোঁ যে কি প্ৰকৃতিৰ কিমান সৌন্দৰ্য এখেতসকলে কৈছিলে যে আমাৰ
যিটো ইক'লজি সেই ইক'লজিটো ডেষ্ট্ৰয় নকৰাকৈ যাতে তাত ডেভেলপমেণ্ট হয় তেওঁলোকে কৈছিল যে কাৰ্বি আংলং এণ্ড ডিমা হাছাও ইজ দ্য লাংছ অফ আছাম আমাৰ হাওঁফাওঁ আমি তাৰ পৰা উশাহ লওঁ তাৰমানে তাত গছ গছনিৰে ভৰা এটা এৰিয়া সেইকাৰণে তেওঁলোকে সেইটো বস্তু ধ্বংস নকৰাকৈ ডেভেলপমেণ্ট কৰিবলৈ কৈছিলে আমাৰ বড়োলেণ্ড এৰিয়াত আমাৰ যিসকল ট্ৰাইবেল আছে তাৰ এজন বক্তাই এটা অনুৰোধ কৰি আহিছিলে যে ট্ৰাইবেল এৰিয়াত প্ৰত্যেক ঘৰ মানুহে গাহৰি পালন কৰে এটা দুটা তাৰমানে সেইটো লোকেল ইকনমি আমি লোকেল ইকনমিৰ ওপৰত বেছি জোৰ দিব লাগে অকল ইণ্ডাষ্ট্ৰিয়েল যিটো ইকনমি তাতকৈ আমি লোকেল ইকনমিৰ ওপৰত জোৰ দিয়াটো আমাৰ কাৰণে প্ৰয়োজন বেছি হোৱাট ইজ লোকেল ইকনমি আজি আমি যেতিয়া আহি আছিলোঁ বাছেৰে কোকৰাঝাৰ টাউনলৈ সোমাই আহিছিলোঁ নেশ্যনেল হাইৱেৰ পৰা তেতিয়া দেখিছিলোঁ মই কেইবাখনো দোকান দেখিছিলোঁ যে মহিলাসকলে কুকুৰাবিলাক খাঙত ভৰাই থোৱা নাই আমাৰ ফালে যেনেকৈ খাঙত ভৰাই কুকুৰা বেপাৰ কৰে ইয়াত এখন ডাঙৰ চোতালত কুকুৰাবিলাক বান্ধি বান্ধি থৈছিল একোগৰাকী মহিলা বাইদেউ বড়ো বাইদেউ তাত ৰৈ আছিল যে কুকুৰা বেচিব ডেট ইজ কল্ড লোকেল ইকনমি হয়তো বাইদেউগৰাকীয়ে নিজৰ ঘৰত যিখিনি কুকুৰা পুহিছে বজাৰলৈ ৰাস্তাৰ কিনাৰলৈ লৈ আহিছে বা হয়তো তেখেতে নিজৰখিনি অনাৰ লগতে ওচৰ পাজৰ যাৰ দুই এটা কুকুৰা আছে লৈ পেলাই তাত বেচিবলৈ আহিছে ডেট ইজ লোকেল ইকনমি আৰু যিটো গাহৰি পালন আমাৰ ট্ৰাইবেল মানুহসকলে পোহে আৰু আমাৰ ফালেও চিডুল এৰিয়াৰ বাদ দিও আমাৰ ফালেও প্ৰায় বেছিভাগ মানুহৰ ঘৰত দুই এটা গাহৰি পালন কৰে আৰু আমাৰ প্ৰপ'জেল মানে আমাৰ যিটো মই দেখি শুনি যিটো কৈছোঁ যে এটা ফ'ডাৰ কাৰ্ড যি ধৰণে আমাৰ ৰেচন কাৰ্ডত আমি চাউল পাওঁ যদি এটা ফ'ডাৰ কাৰ্ড দিয়াৰ ব্যৱস্থা কৰা হয় যে ছাবচিডাইজ ৰেটত আহাৰ পায় গাহৰিৰ দানা পায় কাৰণ আমি গাঁৱে ভূঞে দেখিছোঁ যে গাহৰি দানাৰ দাম বহুত আৰু লাভৰ বেছিভাগ অংশই দানাত গুচি যায় আমি ইমান লাখ লাখ কুইণ্টেল চাউল মানুহক বিনামূলীয়াকৈ দি আছোঁ আমি যদি ফ'ডাৰ কাৰ্ডৰ সৃষ্টি কৰোঁ ডাঙৰ ডাঙৰ যাৰ গাহৰি ফাৰ্ম আছে তেওঁলোকৰ কাৰণে নহয় যি এটা দুটা গাহৰি পুহিছে তেওঁলোকৰ কাৰণে ফ'ডাৰ কাৰ্ড থাকিব গৈ পেলাই দোকানৰ পৰা ছাবচিডাইজ ৰেটত দানা আনিব গাহৰি পুহিব আৰু মই এইটো কেৱল 6 শিডিউল এৰিয়াছৰ কাৰণে কোৱা নাই মই গোটেই অসমত যিমান সৰু সৰু গাহৰি পালক আছে তেখেতসকলৰ বাবে ফ'ডাৰ কাৰ্ডৰ ছিষ্টেম এটা কৰিবলৈ মই সদনৰ যোগেদি চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ আৰু এটা কথা যদি গাহৰিবিলাকৰ আমি যেনেকৈ PMAY হাউচ দিওঁ প্ৰধানমন্ত্ৰী আৱাস যোজনা তেনেকৈ যদি 4,000 5,000 খৰচ কৰি চৰকাৰৰ ফালৰ পৰা এটা পিগ হাউচ বনাই দিয়া হয় তেতিয়া তেওঁলোক আৰু ইকনমি এইটোৱে কিন্তু এটা ৰিভলিউশ্যন আনি দিব লোকেল ইকনমিত মই কৈছোঁ ন গাহৰি বহুতে পোহে আৰু গাহৰিৰ পৰা এটা ভাল ইকনমি হৈ আছে এইবিলাকে আমাৰ লোকেল ইকনমি এটা ইণ্ডাষ্ট্ৰি হ'লে যিমান হয়তো 10% 20% মানুহ তাৰ পৰা লাভান্বিত হয় কিন্তু লোকেল ইকনমিত যেতিয়া মানুহ জড়িত হৈ থাকে এনেকুৱা ধৰণৰ হাঁহ পালন কুকুৰা পালন মাছ পালন সেইবিলাকত কিন্তু এটা বহল অংশৰ ৰাইজ ইয়াৰ পৰা উপকৃত হয় আৰু এটা জাতি যেতিয়া নিজে চেল্ফ ৰিলায়েণ্ট হ'ব সগৌৰৱে যেতিয়া নিজে এটা ইনকাম কৰিব তাতকৈ এটা জাতি ওপৰলৈ যোৱাৰ ডাঙৰ পথ নাই আমাৰ যিটো কাৰ্বি আংলং আৰু ডিমা হাছাও মই কৈছোঁ যে প্ৰাকৃতিকভাৱে অতি সৌন্দৰ্য খুব সুন্দৰ আৰু ডিমা হাছাওত জুডিমা ফেষ্টিভেল পাতে আৰু যিটো জুডিমা বুলি যিটো ৱাইন লোকেল ৱাইন ওলাই তাত GI টেগো আছে মই নিজে সেই জুডিমা ফেষ্টিভেললৈ এবাৰ নিজে গৈছোঁ কিমান এটা সুন্দৰ ফেষ্টিভেল কাৰ্বি আংলং মোৰ সীমাতে কাৰ্বি আংলং লাগিছে আমাৰ এফালে খুমটাই এফালে আমাৰ মাননীয় উপাধ্যক্ষ মহোদয়ৰ বোকাজান সেইটো এটা নাম্বৰ ৰিজাৰ্ভখন আছে আৰু নাম্বৰটো বায়'ডাইভাৰ্চিটিৰ এটা ৰিচেষ্ট জেগা অসমৰ ওৱান অফ দ্য ৰিচেষ্ট প্লেচ অফ বায়'ডাইভাৰ্চিটি ইজ নাম্বৰ ৰিজাৰ্ভ ফৰেষ্ট তাতে গৰম পানীৰো এটা আছে হট ৱাটাৰ স্প্ৰিং তাৰ লগতে এটা নাম্বৰ ফটাশিল বুলি এটা ৱাটাৰফল আছে যিটো ফৰেষ্ট ডিপাৰ্টমেণ্টে টুৰিষ্টৰ কাৰণে বন্ধ কৰি থৈছে মই মাননীয় আমাৰ অনাৰেবল ফৰেষ্ট মিনিষ্টাৰ চন্দ্ৰমোহন পাটোৱাৰী ছাৰ আছে পাটোৱাৰী ছাৰ এটা আমাৰ নাম্বৰ হাবিৰ মাজত গৰম পানীৰ ওচৰত এটা ফটাশিল বুলি ৱাটাৰফল আছে আমি সৰুতে চাইকেল মাৰি গৈছিলোঁ পিকনিক খাবলৈ গৈছিলোঁ কিন্তু সেইটো বন্ধ কৰি থৈছে মই অনুৰোধ কৰিম যাতে সেইটো টুৰিজমৰ কাৰণে খুলি দিব লাগে গৰম পানী উহৰ ওচৰত ফটাশিল ৱাটাৰফল এই কাৰ্বি আংলঙত আমাৰ টুৰিষ্টৰ কাৰণে বহুত টুৰিজমৰ কাৰণে বহুত স্ক'প আছে ৰিভাৰ টুৰিজম হ'ব পাৰে এলিফেণ্ট টুৰিজম হ'ব পাৰে বায়'ডাইভাৰ্চিটি টুৰিজম হ'ব পাৰে যিটো আমাৰ
খুমটাই আৰু বোকাখাট আমাৰ যিটো মৰঙী অঞ্চল খুমটাই আৰু বোকাজানৰ মাজত ইপিনে সুন্দৰ দৈগুং নদী আছে কাৰ্বি আংলং নদী আছে এইটো সীমা কাৰ্বি আংলং এণ্ড গোলাঘাট ডিষ্ট্ৰিক্ট সেইটোক লৈ এটা টুৰিজম হ'ব পাৰে আৰু টুৰিজমৰ যোগেদিও আকৌ এটা ডাঙৰ এটা প্ৰকৃতিক ধ্বংস নকৰাকৈ প্ৰকৃতিক ডিষ্টাৰ্ব নকৰাকৈ এটা লোকেল ইকনমি সৃষ্টি কৰিব পাৰি সেই আমি এই 6 শিডিউল এৰিয়াছ অলৰ ডেভেলপমেণ্ট কৰিবৰ কাৰণে এইখিনি কাম কৰিব লাগিব আমি গাহৰি পালন যিসকলে কৰি আছে তেখেতসকলক এনকাৰেজ কৰিব লাগিব আমি যি টুৰিজমটো বুষ্ট আপ কৰিব লাগিব যিটো পৰ্যটন এতিয়াও হয় কিন্তু মেহিমি আমি অসমত পৰ্যটন বুলিলে মানস কাজিৰঙা এইখিনিতে সীমাবদ্ধ থাকোঁ কিন্তু নাম্বৰ এটা ডাঙৰ পৰ্যটনথলী হ'ব পাৰে কাৰ্বি আংলং আৰু গোলাঘাট ডিষ্ট্ৰিক্টক সামৰি এটা সুন্দৰ পৰ্যটনথলী হ'ব পাৰে তাত এটা আমাৰ ৱাইল্ড লাইফ চাফাৰী হ'ব পাৰে যিটো চাফাৰী কাজিৰঙা মানসত আছে এই জিপচি চাফাৰী তাতো সেই চাফাৰী হ'ব পাৰে আজি টুৰিজমৰ ইয়াত মিনিষ্টাৰ মহোদয় আছে আমাৰ ফৰেষ্ট মিনিষ্টাৰ আছে ফাইনেন্স মিনিষ্টাৰ আছে আমাৰ সকলোকে অনুৰোধ যাতে আমাক যদি অল ৰাউণ্ডৰ ডেভেলপমেণ্ট লাগে তেন্তেহ'লে আমি তলৰ পৰা অকল কেৱল ইণ্ডাষ্ট্ৰীৰ কথা নাভাবি আমাৰ ইক'লজি আমাৰ এনভাইৰনমেণ্টক ডিষ্টাৰ্ব নকৰাকৈ আমি এই সৰু ডেভেলপমেণ্ট যি প্ৰত্যেকজন মানুহক প্ৰত্যেক তলৰ মানুহলৈকে চুই যায় তেনেকুৱা ডেভেলপমেণ্টৰ কথা আমি চিন্তা চৰ্চা কৰিব লাগে ইয়াকে ক'লোঁ ধন্যবাদ ধন্যবাদ থাকিল সন্মানীয় সদস্য বিশ্বজিৎ ফুকন ডাঙৰীয়া আপোনাৰ সময় 5 মিনিট অধ্যক্ষ মহোদয় জনজাতি লোকসকলৰ যি নিজা ভাষা সংস্কৃতি ৰীতি নীতি পৰম্পৰা তেওঁলোকৰ লোকাচাৰ তেওঁলোকৰ জীৱন ধাৰণ পদ্ধতি বা ধৰ্মীয় বিশ্বাস এই সকলোবিলাক সুৰক্ষিত কৰিবৰ বাবেই ভাৰতীয় সংবিধানে উত্তৰ পূৰ্বাঞ্চলৰ পাহাৰীয়া জনজাতিসকলৰ বাবে 6 শিডিউলৰ ব্যৱস্থা কৰিছিল আৰু এই 6 শিডিউলৰ ব্যৱস্থা কৰাৰ সময়তে বিশেষকৈ যিসকল লোক জনজাতি লোক শ বছৰ ধৰি হাজাৰ বছৰ ধৰি এই ভূখণ্ডত বাস কৰিছে তেওঁলোকৰ ভৱিষ্যত যাতে সুৰক্ষিত হয় সেই কথা চিন্তা কৰি আইন প্ৰণয়ন কৰা হৈছিল আৰু অসমত সেই সময় উত্তৰ কাছাৰ আৰু মিকিৰ পাহাৰক লৈ গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ দূৰদৰ্শী তাৰ ফলস্বৰূপে গঠন হোৱা 6 শিডিউলৰ স্বায়ত্তশাসিত জিলাসমূহে সেই অঞ্চলৰ ৰাইজৰ আশা আকাংক্ষা প্ৰতিনিধিত্ব কৰিবৰ বাবে বিগত প্ৰায় 70 বছৰ সময় প্ৰচেষ্টা চলাই আহিছে আজি আমি 6 শিডিউল এৰিয়াৰ যেতিয়া অৰ্থ সামাজিক আৰু সামগ্ৰিক বিকাশৰ কথা আলোচনা কৰিম এই কথা আলোচনা কৰিবৰ সময়ত আজি যি বিকাশ হৈছে আৰু পূৰ্বতে যি পৰিৱেশ আছিল সেই পৰিৱেশৰ কিছু তুলনা কৰাৰো প্ৰয়োজন আছে এটা সময় আছিল যে ডিমা হাছাওৰ দৰে অঞ্চলত কাৰ্বি আংলঙৰ দৰে অঞ্চলত বা 6 শিডিউলৰ পৰৱৰ্তী সময়ত অন্তৰ্গত হোৱা BTC অঞ্চলত আইন শৃংখলাজনিত পৰিস্থিতি ইমানেই ভয়ানক আছিল যে এই অঞ্চলৰ উন্নয়ন এই অঞ্চলৰ বাটপথ এই অঞ্চলৰ শিক্ষা এই অঞ্চলৰ অৰ্থনীতি এইবিলাক কথা আলোচনা কৰাৰ কোনো অৱকাশেই নাছিল ডিমা হাছাওৰ অৱস্থা এটা সময়ত এনেকুৱা আছিল যে বাকী লোকৰ কথাটো বাদেই কংগ্ৰেছৰ দিনত বিধায়ক বা সেই সময়ত সেই অঞ্চলৰ ৰাজনৈতিক নেতাসকলৰ জীৱন আৰু সম্পত্তিৰো সুৰক্ষা নাছিল ঠিক তেনেকৈ কাৰ্বি আংলং আৰু বড়োলেণ্ড এৰিয়াটো বিভিন্ন সময়ত বন্দুকৰ যি জনজননী হৈছিল এই জনজননীয়ে আমাৰ অঞ্চলটোৰ উন্নয়ন স্থবিৰ কৰি তুলিছিল আৰু আজি উন্নয়নৰ প্ৰসংগ যেতিয়া আলোচনা কৰিবলৈ ওলাইছোঁ আমি দেখিছোঁ যে 6 শিডিউল এৰিয়াত আজি আমি বিধানসভা অনুষ্ঠিত কৰিছোঁ আৰু ইমান সুন্দৰ এখন ঠাই কোকৰাঝাৰলৈ আহিছোঁ গুৱাহাটীৰ পৰা কোকৰাঝাৰ আহোঁতে ৰাস্তাত এটা গাঁত আমি প্ৰত্যক্ষ কৰা নাই এটা মসৃণ পথৰে আহি কোকৰাঝাৰ পাইছোঁহি এয়াই হ'ল উন্নয়নৰ নমুনা আজি ৰাজ্যপাল ডাঙৰীয়াৰ ভাষণত তেখেতে উল্লেখ কৰিছে যে 6 শিডিউল এৰিয়াত
গুডউইল মিছনত প্ৰায় 600 কিলোমিটাৰতকৈ অধিক ৰাস্তা পকীকৰণ হৈছে। মুখ্যমন্ত্ৰী মহোদয়ৰ নৱীকৰণ আঁচনিত 400 কিলোমিটাৰতকৈ অধিক ৰাস্তা পকীকৰণ হৈছে। সামগ্ৰিকভাৱে শিক্ষা, ৰাস্তা ঘাট, চিকিৎসা প্ৰত্যেকটো দিশতে কাৰ্বি আংলং, ডিমা হাছাও আৰু বড়োলেণ্ড এৰিয়াত উন্নয়ন হৈছে। আজি উন্নয়নৰ যি ধাৰা, এই ধাৰা এনেদৰে প্ৰবাহিত হৈছে যে আগতে আমি যি সন্দেহ কৰিছিলোঁ যে জনজাতি লোকসকল য'ত বাস কৰে সেই অঞ্চলবিলাকত উন্নয়ন নহ'ব, জনজাতি লোকসকল য'ত বাস কৰে তেওঁলোকৰ ভাষা, সংস্কৃতি, কৃষ্টি, লোকাচাৰ হেৰাই যাব। তাৰ পৰিৱৰ্তে কিন্তু আজি 6 শিডিউল এৰিয়াত জনজাতি লোকসকল ডিমা হাছাওতেই কওক, আজি কাৰ্বি আংলঙতেই কওক বা বড়োলেণ্ডতেই কওক, জনজাতি লোকসকলৰ ভাষা, সংস্কৃতি, কৃষ্টি, লোকাচাৰ, ধৰ্ম সকলোবিলাকে আজি অসমীয়া সংস্কৃতিক সমৃদ্ধ কৰি আগবাঢ়ি গৈছে। অধ্যক্ষ মহোদয়, সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই বৰ বিশেষ দীঘলীয়া কথা ক'ব বিচৰা নাই। মাত্ৰ এটা কথাই ক'ব বিচাৰিছোঁ, সামগ্ৰিক বিকাশ আৰু অৰ্থ সামাজিক উন্নয়নৰ কথা যেতিয়া আমি আলোচনা কৰিম, তেতিয়া আজিৰ পৰা 15 বছৰ পূৰ্বে অসমখনৰ বা 6 শিডিউল এৰিয়াৰ অৱস্থা, আজিৰ পৰা 15 বছৰৰ আগত অৰ্থ সামাজিক ব্যৱস্থা, আজিৰ পৰা 15 বছৰৰ আগত এই 6 শিডিউল এৰিয়াত কেনেধৰণৰ চিকিৎসা ব্যৱস্থা আছিল, এইখিনি কথা আমি লক্ষ্য কৰিলে এটা কথা ক'ব পাৰোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত 6 শিডিউল এৰিয়াই বাকী এৰিয়াৰ বাবে আদৰ্শ হৈ অধিক আগবাঢ়ি গৈছে আৰু তাৰ বাবে মই মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাই মোৰ ক'ব লগা সামৰিছোঁ। ধন্যবাদ। ধন্যবাদ থাকিল। আমাৰ এতিয়া সন্মানীয় সদস্য দেৱব্ৰত শইকীয়া, আপোনাৰ সময় 5 মিনিট। মাননীয় চেয়াৰমেন ডাঙৰীয়া, কোকৰাঝাৰত অনুষ্ঠিত অসম বিধানসভাৰ প্ৰথমখন অধিৱেশনত অংশগ্ৰহণ কৰি পোনপ্ৰথমেই মই আমাৰ অসমীয়া জাতীয় জীৱনৰ অন্যতম পুৰোধা ব্যক্তিত্ব গুৰুদেৱ কালীচৰণ ব্ৰহ্ম ডাঙৰীয়াৰ লগতে অসমৰ জনজাতীয় আন্দোলনৰ নেতা, মৃত্যু দিনলৈকে জাতীয় কংগ্ৰেছৰ পতাকাৰ তলত অসমৰ জনজাতীয় সমাজক সমবেত কৰি জনজাতীয় সমাজৰ মুক্তিৰ চিন্তা কৰা প্ৰাক্তন মন্ত্ৰী ৰূপনাথ ব্ৰহ্ম ডাঙৰীয়াৰ উপৰিও ট্ৰাইবেল লীগৰ অন্যতম প্ৰতিষ্ঠাতা, বিসম্বাদী নেতা তথা অসমীয়া জাতিটোক সংসদকৰণৰ আন্দোলনৰ অন্যতম গুৰি ধৰোতা ভীমবৰ দেউৰী ডাঙৰীয়ালৈ সশ্ৰদ্ধ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। এই স্বাগতে মই বড়ো জাতীয় আন্দোলনৰ অন্যতম নেতা, বড়ো জাতিৰ সাহসৰ প্ৰতীক বডোফা উপেন্দ্ৰনাথ ব্ৰহ্ম, বড়ো জাতীয় আন্দোলনত অংশগ্ৰহণ কৰি শ্বহীদৰ মৃত্যুবৰণ কৰা প্ৰতিগৰাকী বীৰ যোদ্ধাৰ লগতে বড়ো জাতীয় আন্দোলনৰ সময়ছোৱাত বিভিন্ন সংঘৰ্ষত মৃত্যুবৰণ কৰা প্ৰতিগৰাকী সামৰিক, অসামৰিক তথা নিৰীহ আৰু নিৰ্দোষী ব্যক্তিলৈকো আন্তৰিক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। মহোদয়, উত্তৰ পূৰ্বাঞ্চলৰ পৰ্বতীয়া এলেকাসমূহত বসবাস কৰা জনজাতীয় ভাইসকলৰ আৰ্থ সামাজিক উন্নয়নৰ, ভাষিক, সাংস্কৃতিক, নৃগোষ্ঠীগত সুকীয়া বৈশিষ্ট্যসমূহৰ সুৰক্ষা আৰু সংবৰ্ধনৰ লগতে তেওঁলোকৰ ভূমিৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ আমাৰ সংবিধান প্ৰণেতাসকলে ভাৰতীয় সংবিধানত ৬ষ্ঠ অনুসূচীৰ স্বায়ত্তশাসিত ব্যৱস্থা গঢ়ি তোলাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল আৰু এনে উচ্চ ক্ষমতাসম্পন্ন স্বায়ত্তশাসিত ব্যৱস্থা ভাৰতীয় গণতান্ত্ৰিক সাংবিধানিক ব্যৱস্থাৰ ক্ষেত্ৰত ইতিবাচক হ'ব নে নেতিবাচক হ'ব, সেই লৈ সংবিধান সভাত সুদীৰ্ঘ আৰু উত্তপ্ত বাক বিতণ্ডাৰো সৃষ্টি হৈছিল। কিন্তু সেই সময়ৰ কংগ্ৰেছৰ শীৰ্ষস্থানীয় নেতা গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ নেতৃত্বত যি বৰদলৈ উপ সমিতি গঠিত হৈছিল, তাৰ পৰামৰ্শৰ আধাৰত সেই সময়ৰ অসমৰ পাৰ্বত্য অঞ্চলৰ জনজাতীয় ভাইসকলৰ স্বাৰ্থত ৬ষ্ঠ অনুসূচী অন্তৰ্ভুক্ত স্বায়ত্তশাসন পৰিষদৰ ব্যৱস্থা কৰা হৈছিল। অৱশ্যে এই ব্যৱস্থাটো আমাৰ পৰ্বতীয়া জনজাতীয় ভাই ভনীসকলৰ সৈতে তেওঁলোকৰ পাৰ্শ্বৱৰ্তী অঞ্চলৰ বিভিন্ন অজনজাতীয় জনগণৰ সংমিশ্ৰণ, সমন্বয় আৰু সম্প্ৰীতিৰ ক্ষেত্ৰত যে প্ৰত্যাহ্বানমূলক হ'ব, সেই বিষয়ত বহুতেই সহমত পোষণ কৰিছিল আৰু এই জনজাতীয় ভাই ভনীসকলৰ বাবে সুকীয়াকৈ প্ৰণয়ন কৰা ৬ষ্ঠ অনুসূচিত স্বায়ত্তশাসিত পৰিষদৰ ব্যৱস্থাটো ভৈয়াম অঞ্চলত প্ৰথমবাৰৰ বাবে 2003 চনত বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদক অন্তৰ্ভুক্ত কৰাৰ পিছত ইয়াক ভৈয়াম অঞ্চললৈ সম্প্ৰসাৰিত কৰা হ'ল
আৰু এই চুক্তিৰ পিছত আমি প্ৰথমবাৰৰ বাবে অসমত 3খন স্বায়ত্তশাসিত এলেকা পাইছোঁ। মহোদয়, অসমৰ পৰা নাগালেণ্ড, মেঘালয়, অৰুণাচল প্ৰদেশ, মিজোৰাম বিচ্ছিন্ন হৈ যোৱাৰ পাছত যি কাৰ্বি আংলং আৰু উত্তৰ কাছাৰ বা বৰ্তমানৰ ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ 2খন ষষ্ঠ অনুসূচিত স্বায়ত্তশাসিত পৰিষদ আছিল আৰু BTADৰ ভৈয়াম অঞ্চল সামৰি যি ষষ্ঠ অনুসূচিত স্বায়ত্তশাসিত পৰিষদ ব্যৱস্থা হ'ল, ইয়াৰ যিখিনি আশ্বাস দিয়া হৈছিল সেইখিনি কিন্তু বহুখিনি কাৰ্যকৰী হোৱা নাই, সেই কথা আগৰ বক্তায়ো কৈছে। মহোদয়, যি জুই নিৰ্বাপিত কৰাৰ বাবে BTAD কৰ্তৃপক্ষই বা চৰকাৰে যেনেধৰণৰ দায়িত্বশীল ভূমিকা পালন কৰিব লাগে, সেইখিনিৰ ক্ষেত্ৰত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ যি সহযোগিতা সেইখিনি আৰু অধিক হোৱাৰ প্ৰয়োজন। আমি যেতিয়ালৈকে জনজাতীয় BTADৰ কম জনজাতীয় লোকৰ বসতি আৰু বড়ো জনজাতীয় লোকৰ যি বসতি তাৰ লগত মিশ্ৰ জনগাঁথনি সম্পূৰ্ণ এলেকাত পাৰ্বত্য এলেকাৰ আৰ্হিত ষষ্ঠ অনুসূচীভুক্ত স্বায়ত্তশাসিত পৰিষদ নিশ্চিতভাৱে কৰিব নোৱাৰোঁ। ইয়াৰ বাবে আৰু অন্যান্য ব্যৱস্থাও লাগিব। আমি যি ভূমিৰ অধিকাৰৰ কথা কোৱা হৈছে বা এই ভূমিৰ অধিকাৰৰ ক্ষেত্ৰত যাতে পূৰ্বতে বসবাস কৰা জনজাতীয় লোকৰ ভূমিৰ অধিকাৰ খৰ্ব নহয়, সেই ক্ষেত্ৰতো গুৰুত্ব আৰোপ কৰা হৈছিল। কিন্তু ইয়াৰ পিছতো বিভিন্ন সময়ত বিভিন্ন ঔদ্যোগিকৰণৰ নামত বা বেলেগ বেলেগ কাৰণত এই অঞ্চলসমূহৰ ভূমি বিভিন্ন প্ৰতিষ্ঠানক দিয়াৰ কথা উল্লেখ হৈ থাকে আৰু এনে হ'লে আমাৰ যি স্থানীয় যি সংস্কৃতি, যি জনজাতীয় কৃষি পদ্ধতি, এইবিলাকৰ ওপৰত ভাবুকি আহিব নেকি, এই কথাবিলাকো এতিয়া প্ৰত্যাহ্বান হিচাপে আহি পৰিছে আৰু এই কথাখিনি আমি লক্ষ্য কৰিব লাগিব। মহোদয়, আমি মনত ৰখা প্ৰয়োজন যে কাৰ্বি আংলং আৰু ডিমা হাছাও স্বায়ত্ত পৰিষদক বাদ দি একমাত্ৰ বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদৰ মুঠ জনসংখ্যা উত্তৰ পূৰ্বাঞ্চলৰ অসম আৰু ত্ৰিপুৰাৰ বাদে বাকী ৰাজ্যকেইখনৰ তুলনাত অধিক। কিন্তু শেহতীয়া যি কেন্দ্ৰীয় বাজেট, ইয়াত দেখা গৈছে যে কেন্দ্ৰীয় চৰকাৰে বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদলৈ আগৰ তুলনাত যথেষ্ট অনুদান কমাই দিছে আৰু 2024-25 বিত্তীয় বৰ্ষৰ বাজেটতকৈ 124 কোটি টকা এইবাৰ কম, অৰ্থাৎ 50 কোটি টকা ধাৰ্য কৰিছে। আৰু এনেধৰণে যদি স্বায়ত্তশাসিত পৰিষদৰ বাজেট কম হয়, তেতিয়াহ'লে এই অঞ্চলৰ যি উন্নয়ন সেয়া আমি কেনেকৈ সম্ভৱ বুলি ক'ব পাৰিম। কাৰ্বি আংলঙৰ ক্ষেত্ৰত মই ছাবমিট কৰি দিম 2 মিনিট। কাৰ্বি আংলঙৰ ক্ষেত্ৰত এইবাৰ বাজেটত কেন্দ্ৰীয়ভাৱে 50 কোটি টকা দিয়া হৈছে, ডিমা হাছাওত 50ৰ পৰা 100 কোটি টকা কৰা হ'ল। কিন্তু 9 লাখ জনসংখ্যা কাৰ্বি আংলঙত 2011 চেঞ্চাছ অনুসৰি আৰু ডিমা হাছাওত 2 লাখ। কিন্তু BTC এলেকাত 31 লাখ জনসংখ্যা আছে আৰু ইয়াৰ 71% বাজেট কাট কৰা হ'ল। অৱশ্যে এই ক্ষেত্ৰত স্থানীয় স্বায়ত্তশাসিত পৰিষদেও তেওঁলোকৰ আবণ্টিত পুঁজি 80% হয় কৰিব পৰা নাই বুলি কৈছে। সেই গতিকে ইয়াৰ উপৰি মহোদয় আৰু মই এতিয়া কৰিম, কিন্তু তাৰ আগতে আজি 2 দিনমান আগত কোকৰাঝাৰৰ গোষ্ঠী সংঘৰ্ষৰ ভয়াৱহ ছবি অদ্যাপি বিদ্যমান স্কুলত খবৰৰ নামৰ এখন সংবাদপত্ৰত এই অঞ্চলৰ যে এতিয়াও আমি যে আৰ্থসামাজিক উন্নয়নৰ কথা কৈছোঁ, শিক্ষা দীক্ষা, ৰাস্তা ঘাটৰ ক্ষেত্ৰত পুঁজি আবণ্টন স্বত্তেও যে এতিয়াও 10-12 বছৰ ধৰি বহু স্কুলৰ উন্নয়ন হোৱা নাই, সেই কথাখিনিও উল্লেখ আছে। শেষত মই আৰু সামৰিব বিচাৰিছোঁ, মাত্ৰ এটা কথা মই ক'ম যে আমাৰ সংবিধান প্ৰণয়নকৰ্তাসকলে অৰ্থাৎ আম্বেদকাৰ ডাঙৰীয়া আৰু নেহৰুৱে 6 শিডিউলৰ সময়ত কি কৈছিল সেইটো উল্লেখ কৰি মই সামৰিম। আম্বেদকাৰ ডাঙৰীয়াই কৈছিল, দ্য ট্ৰাইবেল পিপল ইন এৰিয়াজ আদাৰ দেন আছাম আৰ মোৰ অৰ লেছ হিন্দুৱাইজড, more or less assimilated with the civilization and culture of the majority of the people in whose midst they live. With regard to the tribal Assam, that is not the case. আৰু নেহৰু ডাঙৰীয়াই কৈছিল তেনেকৈ, my ideas were not clear. এক ছেকেণ্ড আৰু at all, but I felt that should avoid 2 extreme courses. One was to treat them as anthropological specimen for study, and the other was to allow them to be engulfed by the masses of Indian humanity. বৰ্তমানৰ সেই গতিকে যিসকলে শাসন ব্যৱস্থাত আছোঁ, আমি এই কথাবিলাক উপলব্ধি কৰি কেনেকৈ উন্নয়ন কৰিব পাৰোঁ সেই কথাখিনি আগবাঢ়ি গ'লে যিটো উদ্দেশ্যলৈ এই স্পিকাৰ্ছ ইনিচিয়েটিভ হ'ল সেইটো সফল হ'ব। এইখিনিকে কৈ মোক সময় কিছু দিয়াৰ বাবে ধন্যবাদ জনাই সামৰিছোঁ। বিদ্যা সিং ইংলেণ্ড ডাঙৰীয়া, সময় 5 মিনিট আপোনাৰ। চেয়াৰমেন ডাঙৰীয়া, আজি সঁচাকৈ বৰ আনন্দিত
কিয় দিছ ইজ দ্য ফাৰ্ষ্ট টাইম যে নিজৰ এছেম্বলি স্থায়ী জেগাৰ পৰা অসমৰ বেলেগ দিব লাগিব যাই নহওক চেয়াৰমেন ডাঙৰীয়া আমাৰ চিফ মিনিষ্টাৰ দূৰদৰ্শিতাৰ ফলত আৰু আমাৰ স্পীকাৰ দূৰদৰ্শিতাৰ ফলত আজি BTAD ট্ৰাইবেল এৰিয়া ফাৰ্ষ্ট আউটছাইড মানে কি কয় ধন্যবাদ দিব লাগিব আৰু বিশেষকৈ আমাৰ 6th শিডিউলৰ কথা 6th শিডিউলটো হিলছতহে মানে কি কয় 6th শিডিউলটো এই হিলছ এৰিয়াটোহে অসমৰ হিলছ এৰিয়াটোহে 6th শিডিউল কৰা হৈছে প্ৰথমতে এতিয়া বাৰু BTAD হৈছে কিন্তু পাছত কিয় আনড্ৰেছ হৈ কাৰ্বি আংলং আৰু এনচিলছ পিপল কথাটো হৈছে দা দেন চিফ মিনিষ্টাৰ এণ্ড দা দেন গভৰ্ণমেণ্ট সেই সময়ত কৈছে তহঁতে নাযাবি মেঘালয়ত আমাৰ লগতে থাকিবি না বক্সিছ দিম কি বক্সিছ দিব কি ৰিৱাৰ্ড দিব সেইটো হৈছে আৰ্টিকল 244A ষ্টেট উইথিন দ্য ষ্টেট সেই যেতিয়া প্ৰদত্ত কৰিছে আইনত সংবিধানত তাৰে পিছত এতিয়া 30-40 বছৰ হৈ গ'ল দিয়াই নাই আমাৰ নাতিসকলেও এতিয়া মানে গম পোৱা গৈছে আমাৰ ল'ৰাসকলেও গম পোৱা হৈ গৈছে আমিও গম পোৱা গৈছে কিয় দিয়া নাই এতিয়া সেইকাৰণে মাজে মাজে ডিমাণ্ড কৰাটো কি বেয়া হৈছে নেকি নহ'লে সিহঁতক ক'ব যে একোৱেই নাই বুলি কৈ দিব সেইকাৰণে মনত পেলাই দিছোঁ যি আৰ্টিকল 244A আছে সেইটো সোনকালে দি দিয়ক ষ্টেট উইথিন দ্য ষ্টেট কাৰণ নিজেহে ভোট দিছে আজি চিফ মিনিষ্টাৰ আজি গভৰ্ণমেণ্ট সেই তেতিয়া গভৰ্ণমেণ্টে যিটো ভোট দিছে সেইটো কৰিব লাগিব কথা দি কথা নাৰে সেই সময়তো বোধ কৰিছোঁ শৰৎচন্দ্ৰ সিনহা নেকি শৰৎচন্দ্ৰ সিনহা মই কাৰো নাম নকওঁ আৰু মানে মিনিষ্টাৰ গভৰ্ণমেণ্ট তাতে কিয় মানে কি কয় আমাক এইটো সন্মান নজনালে আমাৰ ডেকা ল'ৰাবিলাকেও মানে কি কয় এইটো খং উঠি আছে সেইকাৰণে এতিয়া ডেভেলপমেণ্ট এতিয়া সঁচাকৈ আমাৰ চিফ মিনিষ্টাৰ ছাৰে যে 6th শিডিউলৰ সম্পৰ্কে কাৰ মনত দুখ আছে কওক সেইকাৰণে আজি বহলভাৱে চবকো মানে কি শুনাকৈ জানাকৈ চিফ মিনিষ্টাৰ ছাৰেতো নন 6th শিডিউলসকলক বুজাব নোৱাৰে যে আপোনালোকে বুজক বুলি এছেম্বলিতে চবকো কথা ক'বলৈ চান্স দিছে চবলৈ জানিবলৈ দিছে হয়নে নহয় ইভেন আমাৰ অখিলেও কৈছে আৰু আমাৰ কি কয় আমিনুল ইছলামেও কৈছে সেইটো ধেমালি কথা ইট ইজ এ ৰেকৰ্ড কি ভাল হৈছে তাৰমানে চিফ মিনিষ্টাৰে 244 দি দিয়ক বুলি ইনডাইৰেক্টলি ছাপোৰ্ট কৰাৰ নিচিনা হৈছে গতিকে আপোনালোকে কথাটো ডিচিশ্যন নিদিয়ে যি কি নহওক ছাৰ ইয়াত আমাৰ কাৰ্বি আংলঙত বহুতো উঠনি আপুনি কৈছে যে ৰাস্তা পদূলি সঁচাকৈ ভাল পাইছে মেডিকেল কলেজ পাইছে আৰু কি লাগে ইউনিভাৰ্চিটি দিছে এতিয়া মই আৰু বৰ বেছি নহয় আপুনি আকৌ কামান দি দিব বন্ধ কৰি থৈ দিব এতিয়া কথাটো হৈছে মই অলপ এইটো পঢ়ি দিছোঁ এতিয়া কাৰ্বি আংলং এনচিল শান্ত হ'ব কি শান্ত হ'ব এই পঢ়ি শুনাই দিছোঁ মেমৰেণ্ডাম অফ প্লিজ memorandum of settlement. The government of India and the government of Assam have made persistent efforts in the past to fulfill the legitimate aspiration of the Karbi people, which led to devolution of more autonomy to the Karbi Anglong Autonomous Council and development of the area. Notwithstanding this initiative, organization representing the Karbi people continue the demand for creation of an autonomous state under Article 244A of the Constitution in an effort to find a comprehensive and final solution to the issue. Several rounds of tripartite discussion were recently held with the leaders of Karbi Anglong armed groups as well as elected representatives of Karbi people.
The negotiations have led to the signing of the memorandum of settlement, which will ensure greater devolution of autonomy to the Karbi Anglong Autonomous Council, protection of identity, language, culture, etc. of Karbi people, rehabilitation of cadre of the armed groups, and focus development of the council area without affecting the territorial and administrative integrity of the Assam. The signatory armed groups have agreed. The signatory groups have agreed to absorb violence, and join the peaceful democratic process as established by law of the land. First, the Committee of the Legislative Assembly of Assam, as envisaged under Article 371B of the Constitution, will be constituted immediately. The government of India may expedite passage of the Constitution 125 Amendment Bill 2019, which proposes to rename the council as Karbi Anglong Autonomous Territorial Council and increase the number of members to not more than 50, of whom 6 members, including at least 2 women reserved, 2 men members will be nominated by the governor, and the rest of the members will be elected of the adulterances. 3, the government of India and the government of Assam will take necessary steps to reserve 34 seats for ST and 10 seats under open category for the community out of 44 elected seats in KSC. The Constitution 125, the Constitution 125 Amendment Bill 2019 proposes to transfer the further subject KSC, amending 125 to Parliament amendment of it. Support দিব লাগে বুলি এটো আমি উত্থাপন কৰিছো নম্বৰ আৰু এটাটো হৈছে the government of Assam shall set up a committee to study the demand for notifying Karbi language as an associate language in the state. The committee will also recommend measures to further. এটো ভালো বন আৰু এটা হৈছে the government of Assam shall set up a Karbi welfare council focus development of Karbi people living outside KAC. আৰু মই লে ডাউন কৰিছো এইবিলাক আপুনি পাস কৰি দিয়ক এতিয়া থ্যাংক ইউ হাত চাপৰি দিয়ক থ্যাংক ইউ অনারেবল মেম্বার সুমন হরিপ্রিয়া শ্ৰদ্ধেয় অধ্যক্ষ মহোদয়, প্ৰথমতে মই আমাৰ অনাৰেবল স্পিকাৰ ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকুৱা এটা ইনিচিয়েটিভ লোৱাৰ কাৰণে। আজি আমি বিটিআৰ হেড পইণ্ট কোকৰাঝাৰ আহি উপস্থিত হৈছোঁ, বিধানসভাখন আহি গৈছে আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মুখ্যমন্ত্ৰী মহোদয়ে এটা কথা কয়, অসমক ভাৰতৰ ভিতৰত উজ্বলাই তুলিম, কিন্তু তেখেতে ভালকৈ জানে যে 6 শিডিউল এৰিয়া নোহোৱাকৈ অসমখন ভাৰতত উজ্বলি উঠিব নোৱাৰে। গতিকে সেই তেখেতৰ এই ইনিচিয়েটিভ, এই পদক্ষেপক আমি সকলোৱে শলাগ লৈছোঁ। আৰু যোৱা শনিবাৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ প্ৰধানমন্ত্ৰীয়ে এটা মেছেজ দিছে এই শুভক্ষণৰ বাবে যে বিটিআৰ অঞ্চলৰ উন্নয়নৰ বাবে আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া সদায় কাম কৰি যাব আৰু শুভেচ্ছাও জ্ঞাপন কৰিছে। আৰু তেখেতে ফণ্ডলি ৰিমেম্বাৰ কৰিছে যে মোদী ডাঙৰীয়া যেতিয়া কোকৰাঝাৰলৈ আহিছিল, তেওঁ কোকৰাঝাৰৰ আহি পেলাই
যি ভাইব্ৰেণ্ট কালাৰ দেখা পাইছিল ফেষ্টিভেল এণ্ড কাপোৰৰে হওক সাজ সজ্জাৰে হওক তেওঁ এতিয়াও ৰিমেম্বাৰ কৰে গতিকে সেই মেছেজটো তেখেতৰ পৰা আমি পাইছোঁ এতিয়া যিহেতু 6 শিডিউল এৰিয়াত আমি এটা ডেফিনিট ভৌগোলিক সীমাৰে স্বকীয় বৈশিষ্ট্যৰে আমি মাতৃভাষা সংস্কৃতিক সুৰক্ষা দি পেলাই ডিগনিটি অনাৰ এণ্ড প্ৰস্পেৰিটিৰে নিজৰ ট্ৰু ইথনিক আইডেণ্টিটি বজাই আমি উন্নয়নৰ পথলৈ আগুৱাবলৈ সক্ষম হৈছোঁ সেইটো আমি দেখা পাইছোঁ যিহেতু সকলো ক্ষেত্ৰতে উন্নয়ন আমি দেখা পাইছোঁ ৰাস্তা ঘাটেই হওক শিক্ষা হওক স্বাস্থ্য হওক দলং হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হৈছে কিন্তু এই ক্ষেত্ৰত সিদিনাখন ষ্টেক হোল্ডাৰৰ মিটিঙত আমি শুনা পাইছোঁ তেওঁলোকে আমাক জনাইছে যে চাব যাতে আমাৰ ইক'লজিকেল যিটো বেলেঞ্চ সেইটো যাতে হেম্পাৰ নহয় আমাৰ যাতে চিনিক বিউটি আমাৰ যাতে ভাৰ্জিন বিউটি আমাৰ অক্ষুণ্ণ থাকে গতিকে তেওঁলোকে ডেভেলপমেণ্টক ৱেলকাম কৰিছে কিন্তু মানে তেওঁলোকৰ নেচাৰেল বিউটিক কম্প্ৰমাইজ কৰিবলৈ হাক দিছে আৰু আমাৰ চৰকাৰখনে নিশ্চয় সেইটো চেণ্টিমেণ্ট তেওঁলোকৰ চাব মোৰ সেইটো পুৰা দৃঢ় বিশ্বাস আৰু দ্বিতীয়তে আমাৰ যিহেতু আমাৰ অলপ আগতে আমাৰ দুৰ্গাদাস বড়োডাঙৰীয়াই ক'লে যে কেনেকুৱা ধৰণৰ মনোবৃত্তিৰে কাম কৰা কথাটো মই হয়তো সন্মত নহওঁ কাৰণ ইমান ট্ৰুলি অনেষ্টলি আমাৰ কাউন্সিলসমূহে কাম কৰি গৈছে যে আমাৰ যোৱা 2 বছৰৰ আগত সিদিনাখন দেখা পালোঁ যে আমাৰ প্ৰমোদ বড়োডাঙৰীয়াই এটা প্ৰগ্ৰেম অৰ্গেনাইজ কৰিছিলে 150 স্কিমছ ইন 100 ডেইজ তাত ইমান ধুনীয়া ধুনীয়া স্কিমছ লৈছে পদক্ষেপ লৈছে যদি সেইখিনি যদি ইমপ্লিমেণ্ট হয় তেতিয়াহ'লে এই অঞ্চলসমূহ ক'ৰ পৰা ক'লৈ গুচি যাব কাৰণ আমাৰ সকলোকে ডাঙৰ কথা যিটো এটা মই ভাল লাগিলে BTID যিটো আমাৰ বড়োলেণ্ড টেৰিটৰিয়েল যিটো ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট লিমিটেডৰ ফালৰ পৰা যিটো ষ্টাৰ্টআপ ফেচিলিটেশ্যন যিটো ডেস্ক বনোৱা কথা কৈছে সেইটো সঁচাকৈ তাতে মাইক্ৰ' ফাইনেন্স গ্ৰুপ থাকিব তাতে তেওঁলোকৰ এণ্টাৰপ্ৰিনিয়ৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত আগবাঢ়িব কিন্তু এই ক্ষেত্ৰত কিন্তু এটা গুৰুত্ব দিব লাগিব যাতে এই মানে ছাষ্টেইনেবল যিটো আমাৰ ডেভেলপমেণ্ট তাত অধিক গুৰুত্ব মানে অৰ্পণ কৰিব লাগিব আৰু স্কিল ট্ৰেইনিঙৰ ক্ষেত্ৰত আকৌ স্কিল ট্ৰেইনিং দিয়াই নহয় স্কিল ট্ৰেইনিং দিয়াৰ ক্ষেত্ৰত কিছুমান অৰিয়েণ্টেশ্যন কেম্প লাগে মানে স্কিল ট্ৰেইনিংটো দিয়াৰ আগত লাগে অৰিয়েণ্টেশ্যন কেম্প তেতিয়াহ'লে আমি গম পাম সঁচাকৈ সেই স্কিল ট্ৰেইনিংবিলাক এপ্ৰপ্ৰিয়েট হৈছে নাই টাৰ্গেট গ্ৰুপবিলাকে পাইছে নাই তেওঁলোকৰ দক্ষতা সেই দক্ষতা অনুযায়ী স্কিল ট্ৰেইনিং হৈছেনে নাই আমি তেওঁলোকৰ মনোভাৱ আৰু তেওঁলোকৰ মাইণ্ড ছেটটো গম পাম কিছুমান অৰিয়েণ্টেশ্যন কেম্পৰ প্ৰয়োজন আছে এইটো মোৰ ফালৰ পৰা এটা ছাজেশ্যন আগবঢ়ালোঁ আৰু দ্বিতীয়তে প্ৰতিটো ডেভেলপমেণ্ট স্কিমৰ লগত লাগে আমাৰ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনৰ ক্ষেত্ৰতে হওক আমাৰ যিমান হৰ্টিকালচাৰৰ ইমান সুবিধা আছে আমাৰ এই অঞ্চলসমূহত এই কাউন্সিলসমূহত নেমু টেঙাৰ পৰা আৰম্ভ কৰি কমলা পাইনএপল কি নহয় গতিকে এখন ভাল হৰ্টিকালচাৰ পাৰ্ক যদি আমি কৰিব পাৰোঁ আমি বেপাৰীৰ ওচৰত যাব নালাগে বেপাৰী নিজে আহিব উইথ ক'ল্ড ষ্ট'ৰেজ ব্যৱস্থা কিন্তু ক'ল্ড ষ্ট'ৰেজটো ইয়াতে আমাৰ বাধ্যতামূলক হ'বই লাগিব আৰু এই মাৰ্কেট লিংকেজ থাকিব লাগিব আজি গুৱাহাটীত আমি দেখিবলৈ পাইছোঁ এক মিনিট মহোদয় আজি গুৱাহাটীত দেখিবলৈ পাইছোঁ যদি আমি গম পাওঁ যে বেলতলা বজাৰতে যে দেওবাৰে আৰু বৃহস্পতিবাৰে আমি খেদি যাওঁ যিহেতু ট্ৰাইবেল অঞ্চলৰ পৰা একদম ভাৰ্জিন প্ৰডাক্টবিলাক আহে সাৰ নিদিয়া গতিকে এই আমাৰ অৰ্গেনিক মেথডেৰে যদি খেতি কৰে আমাৰ এই অঞ্চলসমূহত তেতিয়াহ'লে মই ভাবোঁ যে বৃহৎ মাৰ্কেট এখন পাবলৈ সক্ষম হ'ব গতিকে মই সেইকাৰণে এই মাৰ্কেট লিংকেজৰ কথাটো আমি গুৰুত্ব অৰ্পণ কৰিছোঁ আৰু একদম লাষ্টলি আমি বিচাৰিম যে এনিমেল হাজবেণ্ডেৰীৰ ক্ষেত্ৰত আমাৰ যিমান য়ং ডেকা ল'ৰাখিনি আছে তেওঁলোকে হয়তো ভাবিছে আমাৰ কাৰণে কি গতিকে আমি ভাবোঁ পিগাৰীৰ ক্ষেত্ৰত বা গোটাৰীৰ ক্ষেত্ৰত বেলেগ বহুত ধৰণৰ এই ফাৰ্মৰ ব্যৱস্থা কৰি ক্লাষ্টাৰ ৱাইজ বা চেল্ফ হেল্প গ্ৰুপ কৰি পেলাই আজিকালি লাইভলিহুড ছিষ্টেমত NRMত বহুত তেনেকুৱা ধৰণৰ ব্যৱস্থা আছে যদি আমি ফাৰ্মিং কৰোঁ তেওঁলোকক আমি লোন নিদি পেলাই ডাইৰেক্ট গ্ৰাণ্টৰ ব্যৱস্থা কৰোঁ পৰ্যায়ক্ৰমে য়ং ল'ৰাবিলাকে ভাল পাব যে আমাৰ কাৰণে কাউন্সিলে কিবা কৰিছে কাৰণ আশাৰে বাট চাই আছে ইমান সংঘৰ্ষৰ মাজত আহি পেলাই আজি আমি কাউন্সিল পাইছোঁ গতিকে এই আজি BTI অঞ্চলত যিমানখিনি উন্নয়ন আগবাঢ়িছে গতিকে এই আমি য়ং ৰিহেবিলিটেশ্যনৰ ক্ষেত্ৰতো আমি সেইখিনি গুৰুত্ব দিব লাগিব গতিকে সৰু চেল্ফ হেল্প গ্ৰুপ কৰি পিগাৰী আৰু গোটাৰী আমি ক্লাষ্টাৰ কৰি দিবলৈ যদি আমি সক্ষম হওঁ আৰু লাষ্টলি টুৰিজিম ছেক্টৰটোত আমি হোমষ্টে ব্যৱস্থা কৰিব পাৰোঁ আজিকালি আমি য'তে এটা হোমষ্টে শুনা পাওঁ আজিকালি হোটেলত মানুহ নাথাকে হোমষ্টেত থাকে নিজে ৰান্ধি বাঢ়ি খাব আৰু ইমান আমাৰ হাফলং নেক্সট টু ছুইজাৰলেণ্ড বুলি আমি কওঁ আৰু সকলোতকৈ ডাঙৰ কথা এই অঞ্চলসমূহত আমাৰ মাইবং অঞ্চল আছে আমাৰ চাম্পাহাৰী দিছা আছে আমাৰ মাইবঙৰ পৰা মাত্ৰ 13 কিলোমিটাৰ দূৰত মষ্ট ক্লিনেষ্ট মানে ভিলেজ অফ মানে মাইবং এৰিয়া সেইটো অঞ্চল ডিমা হাছাও মানে এৰিয়াত গতিকে তাতে যদি আমি এইবিলাক হোমষ্টে হয় আমাৰ আপুনি আপোনাৰ বন্ধুবৰ্গক লৈ ফুৰিব যাব এইটো টুৰিজিম প্ৰমোট হ'ব থ্যাংক ইউ আপোনালোকে যদি কয় নিশ্চয় আই ৱান্ট টু বি এ প্ৰমোটাৰ অফ দ্য টুৰিজিম ইন দি কাউন্সিল ছেক্টৰ ধন্যবাদ
Honorable Member Jiran Bosumotari. Honorable Deputy Speaker, sir. Yet, बहुत जने आमी बहुत आग्रह आमी होने वाले पालू तो निश्चय कोई आमी उपलब्धि करिसु जे 6 शेड्यूल काउंसिल बिलाकर सरकारों जितु बर्तमानर स्थिति बा राइजर जितु आका आकांक्षा एटु निश्चय कोई कोटबा नहे कोटबा फुलफिल करात एटु सम्पूर्ण हुआ नहीं तार कारणे माझी समये 6 शेड्यूल काउंसिल बिलाकर परा बहुत अजरापति आमी देखिবলৈ पाइছো किन्तु এইবেলে आमार सम्मानीय अकমৰ सबर जनप्रिय मुख्यमंत्री डॉक्टर हेमंत बिश्व शर्मा देवर जेतु इनिशिएटिव এই ইনিচিয়েটিভত আমি 6 शेड्यूल काउंसिल बिलाकत बहुत काम कराते देखिবলৈ पाइছো तथापिও আমি অনুভৱ কৰিছো নিশ্চয়কৈ আকৌ বহুত কৰিনীয় আছে কাৰণ আমাৰ 6 शेड्यूल काउंसिल বিলাক বিশেষকৈ ইয়াত জনজাতিসকলৰ পিছপৰা অঞ্চলসমূহৰ কেনেকা ধৰণৰ আমি উন্নয়ন কৰিব পাৰো তাৰ কাৰণে ৰাজ্য চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰে এই এলেকাসমূহত আমি 6 शेड्यूल হিচাপে পাবলৈ সক্ষম হৈছো বিশেষকৈ আমি যেটো কোটাটো এমেন্ডমেন্টৰ কোটাটো আমি কৈ আছো বা আমি 125 যেটো এমেন্ডমেন্ট বিলৰ কথা কৈছো আৰু যি বিলটো আনিলে নিশ্চয়কৈ আমাৰ 6 शेड्यूल অঞ্চলসমূহত আকৌ উন্নয়ন কৰ্তৃত্বকে হ'ব বুলি বিশ্বাস কৰো কাৰণ 2019ত যেটো বিল আনা হৈছিল আৰু 5 মাৰ্চত 2020ত এটো ৰাজ্যসভাৰ লোকসভাত প্লেস কৰিছে যদিও আজিলৈকে ডিবেট হোৱা নাই 4-5 বছৰমান ৰৈ গল আৰু ইয়াতো বোধহয় কিছুমান এমেন্ডমেন্টৰ প্ৰয়োজন আছিল আৰু এইটো যদি অনা হয় আমি চাইছো বিলবিলাকত ইয়াতে এটা আমি দাতিকি ক'ব লাগিব ইয়াত নিশ্চয় ফাইনান্সৰ কথা ইয়াত আহি আছে যে বিটিআৰ অঞ্চল হিচাপে ইয়াত 35 লাখ জনসংখ্যা আছে আৰু আমি স্টেট প্লেন বাজেটৰ পৰা 12% যেটোকে গোটেই অসমৰ মানুহৰ জনসংখ্যাৰ ইয়াত 12% মানুহ বসবাস কৰে হি অনুপাতে যিখিনি আমাক দিয়ে বা আমি পাইছো বা কাউন্সিল এটো ব্যৱহাৰ কৰিছে ইয়াত যথেষ্ট নহয় বুলি নিশ্চয় ফিল কৰিছে তাৰ কাৰণে আৰ্টিকেল 280 যেটো আমাৰ স্টেট ফাইনান্স কমিশনে যেটো সেন্ট্রাল আৰু স্টেটৰ লগত মিলি যিখিনি স্টেটে দিব লগা পইচাখিনি দিয়ে ঠিক তেনেকাকৈ কেবা এটা মেকানিজমৰ যোগেদি এমেন্ডমেন্টৰ যোগেদি যে সেন্ট্ৰেলৰ পৰা ডাইৰেক্ট ফাইনান্স কৰি নাইবা এই আমাৰ 6 शेड्यूल কাউন্সিল সমাগত আকৌ বেছি বিত্তীয় যেটো অনুদান এটো বঢ়াই দিলে নিশ্চয় আমি বহুত কাম কৰিব পাৰিব আজি তাৰিখলৈকে আমি যেটো দেখবলৈ পাইছো বহুত আন্তঃগাঁথনি ইয়াত হৈছে কিন্তু বহুত আন্তঃগাঁথনি হ'বলৈ কাৰণে বহুত ইয়াত বাকি ৰৈ আছে গতিকে বহুত টকাৰ প্ৰয়োজন আৰু লগতে বিশেষকৈ মই আকৌ অনুক্ষেপ বিচাৰিছো পূৰ্বোক্ত বক্তাবিলাকে যদিও বা কৈছে তথাপি ৰিপিট কৰিব খুজিছো যে এডুকেশ্যনৰ ক্ষেত্ৰত বিশেষকৈ যেটোকে বিটিআৰ অঞ্চলটো বিএসসি বিটিসি আৰু বিটিআৰ এটো কাৰ্বি আংলং আৰু ডিমা হাছাওৰ বহুত বছৰৰ পিছতে গঠন কৰা হৈছে বা আমি একৰ্টৰ যোগেদি পাবলৈ সক্ষম হৈছো ইয়াত যিখিনি আমাৰ অঞ্চলত পঢ়াশালীবোৰ গঢ়ি উঠি স্থাপন হৈছে এটো বহুত পলমকৈ হোৱাৰ কাৰণে যিবিলাক প্ৰভিন্সিয়েলাইজৰ আমাৰ পলিচি লৈ আনিছিল ষ্টেটত সেই আওতাত পৰা নাই তাৰ কাৰণে বহুত পঢ়াশালী আমাৰ পিছ পৰি ৰৈ গৈছে আকৌ এটা নিশ্চয় আমি মনত পৰো যে বিটিআৰ একৰ্টৰ 6.3 যেটো দপা আছিল এটো কাৰ্যকৰী কৰিলে বা ইমপ্লিমেন্টেশন কৰিলে নিশ্চয় আমাৰ অঞ্চলত থকা যিবোৰ পঢ়াশালীবোৰ আছে এটো চৰকাৰীকৰণৰ আওতাত আহি যাব আৰু এই কোটাটোক লৈ আমি বাৰে বাৰে স্টেট গভৰ্নমেন্টৰ আমাৰ কাউন্সিল তৰফৰ পৰা এটো অনুকে দিয়া হৈছিল কিন্তু আজি কপটি হৈ উঠা নাই কিন্তু মোৰ আশাবাদী নিশ্চয়কৈ আমাৰ অসমৰ
সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এইটো অতি সোনকালে হৈ যাব। আজি মই আপোনাৰ প্ৰতি এইটো হাউচত অৱগত কৰিছোঁ, নিশ্চয়কৈ এইটো আমি ফলপ্ৰসূ হ'ম বুলি। সময়ৰ নাটনি বহুত ক'ব লগা আছিলে, গতিকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সময় দিয়াৰ কাৰণে। থেংক ইউ। টাইম দিয়াৰ ইচ্ছা আছিল। মাননীয় সদস্য ৰমেন্দ্ৰ নাৰায়ণ কলিতা। মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, আজিৰ দিনটো অসম বিধানসভাৰ বাবে এটা ঐতিহাসিক দিন। ঐতিহাসিক দিন এই কাৰণেই যে অসম বিধানসভাৰ ইতিহাসত ৰাজধানীৰ পৰা পোনপ্ৰথমবাৰৰ বাবে আমাৰ ষষ্ঠ অনুসূচীৰ আমাৰ এই কোকৰাঝাৰত BTC বিধানসভাত আজি এদিনীয়া কাৰ্যসূচীৰে এটা বিশেষ বিষয়ৰ ওপৰত, এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনাৰ বাবে ইয়াত অধিৱেশন অনুষ্ঠিত কৰিছে। তাৰ বাবে পোনপ্ৰথমে মই মাননীয় মুখ্যমন্ত্ৰী আৰু মাননীয় অধ্যক্ষ আৰু লগতে আপোনাকো মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি যিটো গুৰুত্বপূৰ্ণ বিষয় যে 6th শিডিউলৰ socio-economic and all-round ডেভেলপমেণ্টৰ ওপৰত এটা আলোচনা দিয়া হৈছে আৰু এই আলোচনাত ইয়াতে শাসক বিৰোধী সকলোৱে অংশগ্ৰহণ কৰিছে আৰু সকলোৱে ইয়াত সুন্দৰ পৰামৰ্শ আগবঢ়াইছে। ষষ্ঠ অনুসূচী এটা সাংবিধানিক প্ৰদত্ত এটা ব্যৱস্থা, ইয়াত কাৰো দ্বিমত নাই। আৰু ভাৰতবৰ্ষই পৰাধীনতাৰ শিকলি ছিঙি যেতিয়া ভাৰত স্বাধীন হ'ল, ভাৰত স্বাধীন হোৱাৰ পিছত অসমৰ প্ৰথম মুখ্যমন্ত্ৰী ভাৰতৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়াই তেওঁই আছিল ষষ্ঠ অনুসূচী আৰ্কিটেকচাৰ অৰ্থাৎ খনিকৰ, মূল খনিকৰ আৰ্কিটেক্ট। আৰু তেখেতৰ পৰামৰ্শ অনুযায়ীয়ে সেই সময়ত আমাৰ ভাৰতবৰ্ষৰ সংবিধানত ষষ্ঠ অনুসূচী অন্তৰ্ভুক্ত কৰিছিল 1952 চনত। 1950 চনৰ 15 আগষ্টত আমাৰ যিহেতু আমাৰ ভাৰতবৰ্ষখন এটা গণতন্ত্ৰ দেশ হিচাপে স্থাপিত হ'ল, তাৰ পিছতে 1952 চনৰ পৰা আমাৰ এই সংবিধান অনুযায়ী প্ৰথমতে পাৰ্বত্য অঞ্চলৰ বাবে এই 6th শিডিউলখন কৰা হৈছিল। তাৰ পৰৱৰ্তী সময়ত আমাৰ 2003 চনত সেই সময়ৰ আন্দোলনকাৰী আফছু, ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ আলোচনা মৰ্মে এখন চুক্তি হৈছিল আৰু আমাৰ ইয়াতে BTAD আমাৰ সাহিত্য পৰিষদ হিচাপে ষষ্ঠ অনুসূচী হিচাপে স্বীকৃতি লাভ কৰিবৰ কাৰণে সক্ষম হৈছে। ইয়াৰ মূল উদ্দেশ্যটো হৈছে যে আমাৰ যিখিনি জনজাতীয় অঞ্চল, যিখিনি ভিতৰুৱা অঞ্চল, এই জনজাতীয় অঞ্চলবিলাকৰ যাতে আৰু এই জনজাতীয় মানুহৰ যাতে যি ভাষা, সাহিত্য, সংস্কৃতি, কৃষ্টি বা লোকাচাৰ, ধৰ্ম আজি যাতে সুৰক্ষিত কৰি ৰাখিব পাৰে
আৰু তেওঁলোকৰ যি আশা আকাংক্ষা সেই আশা আকাংক্ষা যাতে বাস্তৱত সফল ৰূপ দিব পাৰে তাৰ বাবে এই 6th শিডিউল অন্তৰ্ভুক্ত কৰা হৈছিল ভাৰতবৰ্ষৰ সংবিধানত। এতিয়া মূল কথাটো হৈছে যে এই 6th শিডিউল অনুযায়ী ইতিমধ্যে আমি দেখিছোঁ যে অসমত 3টা অঞ্চলক 6th শিডিউল হিচাপে ঘোষণা কৰিছে। এখন কাৰ্বি আংলং, এটা নৰ্থ কাছাৰ, এতিয়া ডিমা হাছাও আৰু আমাৰ পলমকৈ হ'লেও আমাৰ BTC। এতিয়া আমাৰ এই যি জনজাতীয় অঞ্চল আছে এই অঞ্চলবিলাকৰ আমি আমাৰ যিখন লোকেল চৰকাৰ আছে, যিখন স্বায়ত্ত পৰিষদ আছে, এই স্বায়ত্ত পৰিষদক যিখিনি ক্ষমতা দিয়া হৈছে বা যিখিনি বিভাগ ট্ৰেন্সফাৰ কৰা হৈছে, স্থানান্তৰ কৰা হৈছে, সেই বিভাগসমূহে তেওঁলোকে তেওঁলোকৰ পৰিকল্পনা প্ৰস্তুত কৰি সেই অঞ্চলবিলাকৰ উন্নয়ন বিকাশৰ ক্ষেত্ৰত তেখেতসকলে পৰিকল্পনা লৈ আগবাঢ়ি যাব পাৰে। আৰু আমি দেখিছোঁ যে আজি 3খন স্বায়ত্ত পৰিষদৰো আজি বিগত দিনত আমাৰ দুৰ্গা দাস বড়ো ডাঙৰীয়াই কৈছে যে ডিছক্ৰিমিনেশ্যন অনুভৱ কৰিছিল। আগতে ডিছক্ৰিমিনেশ্যন কৰা হৈছিল, যে ডিছক্ৰিমিনেশ্যন তেওঁ কৈছে যে অসমতে নহয় ভাৰতবৰ্ষতে নহয় বা আজি বেলেগ ৰাষ্ট্ৰতো ডিছক্ৰিমিনেশ্যন আছে। কিন্তু আমি লক্ষ্য কৰিছোঁ যে বিগত 10টা বছৰ যেতিয়া বিজেপিৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰ হ'ল, বিজেপিৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰ হোৱাৰ পিছত আজি জনজাতীয়সকলে যি ধৰণে তেওঁলোকে ডিছক্ৰিমিনেশ্যন কৰা বুলি অনুভৱ কৰিছিল, লাহে লাহে এই ডিছক্ৰিমিনেশ্যন কৰা ভাৱটো মনৰ পৰা লাহে লাহে আঁতৰি যাব ধৰিছে। ইয়াৰ কাৰণ কি? ইয়াৰ কাৰণ হৈছে যে ইতিমধ্যে আমাৰ জনজাতীয় মানুহৰ যি আশা আকাংক্ষা, জনজাতীয় অঞ্চলৰ যিখিনি উন্নয়ন বিকাশ হ'ব লাগে, অৰ্থনৈতিকভাৱে যি ধৰণে বিকাশ হ'ব লাগে, উন্নয়ন সাধন হ'ব লাগে, আজি কিন্তু লাহে লাহে এই অঞ্চলবিলাকৰ উন্নয়ন ক্ষিপ্ৰতাৰে হোৱা দেখিবলৈ পাইছোঁ। থেংক ইউ। আজি আমি যদি লক্ষ্য কৰোঁ তেনেহ'লে মই এটা কথাই আমাৰ BTC চৰকাৰখনক এটা অনুৰোধ কৰিব বিচাৰিছোঁ যে তেখেতসকলে হয় আজি 6ষ্ঠ অনুসূচী মতে আজি জনজাতীয় অঞ্চলৰ উন্নয়ন বিকাশ তেওঁলোকে কৰিব লাগে। তেওঁলোকৰ 6ষ্ঠ অনুসূচী মতে তেওঁলোকে 6th শিডিউল মতে তেওঁলোকে জনজাতীয় মানুহখিনিৰ উন্নয়নৰ কাৰণে কাম কৰিব লাগে। কিন্তু মই এটা কথা মই ৰাজ্য চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ বা BTCৰ মই দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ যে আমি মাজে মাজে এটা কথা শুনো, ইতিমধ্যে লৰেন্স ইছলাৰী ডাঙৰীয়াই কৈছে যে যিখিনি অজনজাতীয় মানুহ আছে, এই অজনজাতীয় মানুহখিনি BTCৰ ভিতৰত থকা অজনজাতীয় মানুহখিনি হয়তো 6th শিডিউল অনুযায়ী কিবা হয়তো সাংবিধানিকভাৱে কিবা বাধা থাকিব পাৰে বা তেনেধৰণে কিছু হয়তো অসুবিধা থাকিব পাৰে। গতিকে যদি কিবা বাধা বা অসুবিধা আছে তেনেহ'লে এনেকুৱা এটা মেকানিজম সৃষ্টি কৰক যি মেকানিজমৰ জৰিয়তে আমাৰ অজনজাতীয় মানুহখিনিৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনিও যাতে সমান্তৰালভাৱে সমাধান কৰাৰ ক্ষেত্ৰত যাতে ব্যৱস্থা গ্ৰহণ কৰে। এইটো হ'ল মোৰ এটা বিশেষ অনুৰোধ। মই ভাবোঁ যে আজি 6th শিডিউলৰ ক্ষমতা তেখেতসকলে ক্ষমতা তেওঁলোকে অধিকভাৱে বিচাৰিছে, তেওঁলোকক ক্ষমতা আৰু অধিক লাগে, আমাৰ আপত্তি নাই, আৰু অধিক ক্ষমতা দিয়ক, আৰু অধিক ক্ষমতা দি তেওঁলোকে তেওঁলোকৰ আশা আকাংক্ষা পূৰণ কৰক। আমাৰ নিশ্চয় এই ক্ষেত্ৰত কোনো আপত্তি থাকিব নোৱাৰে। ইতিমধ্যে গম পাইছোঁ 125th এটা কনষ্টিটিউশ্যন এমেণ্ডমেণ্টৰ কাৰণে বোধহয় কেন্দ্ৰীয় চৰকাৰৰ তাত গৈছে। মই আশা ৰাখোঁ যে 125th যিটো এটা কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এটা পৰামৰ্শ গৈছে যাতে লোকসভাই বা কেন্দ্ৰীয় চৰকাৰে যাতে
এই পৰামৰ্শটো এই লোকসভাৰ অধিৱেশনতেই যাতে উত্থাপন কৰি সেইটো অনুমোদন জনায় তাৰ বাবে নিশ্চয় আমি আমাৰ এই অসম বিধানসভাৰ জৰিয়তেও মই বিশেষভাৱে এইটো আমি সমৰ্থন জনাই সেই প্ৰস্তাৱটো যাতে কাৰ্যকৰী হয় তাৰ বাবে মই বিশেষভাৱে আপোনাৰ জৰিয়তে ৰাজ্য চৰকাৰকো অনুৰোধ জনাইছোঁ। অনাৰেবল মেম্বাৰ ৰমাকান্ত দেউৰী। পাঁচ মিনিটত শেষ কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, আজি অসম বিধানসভাৰ প্ৰথম দিন। এই প্ৰথম দিনটোত আমি কোকৰাঝাৰ বিধানসভাত আহি আমি বহু কথা উপলব্ধি কৰিছোঁ। আৰু মাননীয় ৰাজ্যপালৰ ভাষণৰ পিছত আজি প্ৰথমটো কাৰ্যসূচী আছিল শিক্ষিতৰ ওপৰত আলোচনা। এই শিক্ষিতৰ ওপৰত আলোচনা যে বিভিন্নজনে মোৰ সন্মানীয় বিধানসভা সদস্যসকলে বিভিন্ন প্ৰকাৰে হ্ৰস্ব অনুসূচীৰ বিষয়ে তেখেতে আলোকপাত কৰিছে। ময়ো অকণমান মই মনে মনে বহি আছিলোঁ, দে কৈ আছে মই নকওঁ দে। কিন্তু মোক দুজনমান ব্যক্তিয়ে ক'লে যে আপুনি এজন জনজাতিৰ ব্যক্তি, যদি জনজাতিৰ কথা নকয় ক'ত ক'ব? এই মঞ্চতে ক'ব লাগিব যদি জনজাতিৰ বিষয়টো ওলাইছে, আপুনি নক'লে কেনেকুৱা ধৰণৰ হ'ব? সেইকাৰণে মই লাষ্টত ক'বলৈ বাধ্য হৈছোঁ। সেই উপাধ্যক্ষ মহোদয়, প্ৰথম কথা হ'ল আজি এই শিক্ষিত আৰু জনজাতীয় সমস্যাৰ ওপৰত আলোচনা কৰিবলৈ দিছে। এইটো আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী এটাৰ তেওঁৰ বুদ্ধি বৃহস্পতি তেখেতক। এইকাৰণে কৈছোঁ তেখেতক মই ধন্যবাদ জনাইছোঁ যে বিভিন্ন জনজাতীয় অসমৰ সমস্যা আছে, এই সমস্যাসমূহ অন্যান্য জনগোষ্ঠীসকলে কি আলোচনা কৰে, তেওঁলোকৰ বক্তব্য কেনেধৰণৰ, তেওঁলোকৰ জনজাতীয়সকলৰ ওপৰত তেওঁলোকৰ মতামত কি, আৰু জনজাতীয়সকলক তেওঁলোকে মৰমে চাই নে নাচায়, এই সম্পৰ্কীয় মূল উদ্দেশ্য আমাৰ মাননীয় মুখ্যমন্ত্ৰী যে অন্যান্য জনজাতিসকলে যে কেনেদৰে জনজাতিসকলক মৰম কৰে, এইটো আচল তাৎপৰ্য আছে। এই তাৎপৰ্য মই এতিয়া আপোনালোকৰ আগত ব্যাখ্যা কৰিলোঁ। এতিয়া কথা হ'ল যে চন তাৰিখ মই নকওঁ, কাৰণ বহু সংগ্ৰামৰ বিৰতিৰ ফলত ভাৰতবৰ্ষ আৰু উত্তৰ পূৰ্বাঞ্চলত আমাৰ দুখন জিলাৰ অৰ্থাৎ প্ৰথমে হ'ল আমাৰ কাৰ্বি আংলং আৰু উত্তৰ কাছাৰ জিলা 6 শিডিউল পালে। এই শিডিউলৰ সংগ্ৰামত ভয়ামৰ জনজাতিসকলে যেতিয়া ভাবিলে যে 6 শিডিউল পাহাৰত হয়, সাংবিধানিক হিচাপে দিয়া আছে, কিন্তু আমাৰ ভয়ামত কিয় নহ'ব? আমি সকলোকেইটা জনগোষ্ঠীয় সংগ্ৰাম একেলগে কৰিছিলোঁ। বড়ো, ৰাভা, তিৱাৰ, মিচিং সকলোৱে আমি ভয়ামত একেলগে সংগ্ৰাম কৰিছিলোঁ। সংগ্ৰাম কৰাৰ ফলত বড়োসকলে তেওঁলোকে 6 শিডিউল পাবলৈ বাধ্য হ'ল, তেওঁলোকৰ জনসংখ্যাৰ ওপৰত 6 শিডিউল পাবলৈ বাধ্য হ'ল। উপাধ্যক্ষ মহোদয়, আমি কিন্তু কেইটামান জনগোষ্ঠীয়ে নাপালোঁ। সেই জনগোষ্ঠীয়ে আজিও কিন্তু সংগ্ৰামত বৰ্তি আছে। আজিও তেওঁলোকে ৰাভা, মিচিং, তিৱাসকলে আজিও সংগ্ৰামত বৰ্তি আছে। প্ৰতি বছৰে পাৰ্লিমেণ্টৰ সময়ত প্ৰতিটো জনগোষ্ঠীয়ে যিকেইটা জনগোষ্ঠীৰ কথা কৈছোঁ, বড়ো, ৰাভাও যায় আৰু মিচিং যায়, দেউৰী যায়। প্ৰতিটো পাৰ্লিমেণ্টৰ সময়ত আমি ধনা দিবলৈ যাওঁ, কিন্তু আজিও কাৰ্যকৰী হোৱা নাই। কিন্তু দুখৰ বিষয় যে কিয় কাৰ্যকৰী নহয়, তাত ক'ৰবাত ঘূণে ধৰিছে নেকি? এইকাৰণেই মাননীয় মুখ্যমন্ত্ৰীয়ে এই কথাটো ভাবিছে যে বড়োসকলক দিলোঁ যেতিয়া সংবিধান এমেণ্ডমেণ্ট কৰি ভয়ামত থকা তিৱাসকলক, ৰাভাসকলক, মিচিংসকলক দিয়া আপত্তি কি? সেই আপত্তি যদি নাথাকে, তাৰ কাৰণে অন্যান্য জনগোষ্ঠীয়ে সমৰ্থন কয় নকয়, সেই কথাটো আজি স্পষ্টভাৱে প্ৰমাণ ল'বৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে
এই শিক্ষাৰ লগত সংগতি ৰাখি অসমৰ জনগোষ্ঠীসকলৰ সামাজিক অৰ্থনৈতিক সাংস্কৃতিক বিষয় আজি এই আলোচনাটোত ভৰ্তি হৈছে গতিকে ভাল পদক্ষেপ মই মাননীয় মুখ্যমন্ত্ৰী ধন্যবাদ জনাইছোঁ ইয়াৰ লগত বাকী থকা কি কাৰণে দিব নোৱাৰে শিক্ষা দিয়াৰ পিছতো তেওঁলোকক পূৰ্ণাংগ সমতা কিয় নিদিয়ে কি কথা কি উদ্দেশ্য কি পাব এটা সংবিধানত নিয়ম এটা আছে এখন দেশৰ যিটো জনগোষ্ঠী যেটো বাজেট কৰিব 1 লাখ টকা যদি বাজেট কৰে তার 10% কোনো জনজাতিসকলৰ কাৰণে ৰিজাৰ্ভ থাকিব লাগে 1 লাখ টকা যদি 1 লাখ টকা যেতিয়া 1 লাখ কোটি তেতিয়া বাজেট হ'ব তার 10% কিমান হ'ব 10,000 কোটি হ'ব লাগে আৰু সেই 10,000 কোটি কেন্দ্ৰীয় চৰকাৰে বাজেট পঠাব লাগে কেন্দ্ৰীয় চৰকাৰে জনজাতিসকলৰ কাৰণে সেই 10% মুক্তভাৱে বাজেট নিৰ্ধাৰণ কৰিব এই ষষ্ঠ অনুসূচীয়ে হওক সৃষ্টি অনুসূচীয়ে হওক 15% হেৰি অনুসূচীয়ে হওক যি মূল কথা হ'ল প্ৰাপ্য কি টকা নহ'লে কি শিক্ষিত যি শিক্ষিত নহওক টকা ওপৰতে টকাই যদি নাথাকে কি শিক্ষিত গতিকে সেইকাৰণে এই বৈষম্যটো জনজাতিসকলৰ মাজত এই বৈষম্যটো যাতে অন্যান্য জনগোষ্ঠী বৈষম্যটো নাৰাখে আৰু সেই জনগোষ্ঠীসকলক যদি বৈষম্য ৰাখে আজি সেই বিদেশীয়ে গ্ৰাস কৰিব যদি সেই তিৱা চাহ শাখিত পৰিষদত কৈছে যে কণ্টিনিউ তেওঁলোকৰ গাঁও নাই কিয় নাই আমাৰতো 3 লাখ জনসংখ্যা আছে 5 লাখ জনসংখ্যা আছে ভোটাৰ আছে 3 লাখ বাকী আদাৰ 6 লাখ থাকিব তেওঁলোকক কল্যাণ পৰিষদ দিলেই হ'ল কি ক্ষতি হ'ল দিলে কি ক্ষতি হ'ল কাক বাপেকক ঘৰৰ টকা দিব কাক দিব চৰকাৰে দিব গতিকে মই আহ্বান কৰিছোঁ অনুৰোধ কৰিছোঁ ইয়াৰ থকা সন্মানীয় প্ৰতিনিধিসকলে একেমুখে আহ্বান জনাব লাগে একেলগে সমৰ্থন জনাব লাগে যে শিক্ষিতৰ লগতে থেংক ইউ অন্যান্য জনগোষ্ঠী অন্যান্য অৰ্থাৎ ইয়াত থকা জনগোষ্ঠীসমূহক সকলোকে সম অধিকাৰ সম বিকাশ কৰি এখন সুন্দৰ অসম গঢ় দিয়াটোৱেই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এইটো পদক্ষেপ গ্ৰহণ কৰিছে গতিকে সকলোকে মই আহ্বান জনাইছোঁ আজি এই পদক্ষেপৰ সকলোৱে আহ্বান জনাওক অনুৰোধ জনাওক যে জনজাতিসকল যাতে কেতিয়া বঞ্চিত হ'ব নালাগে লাঞ্ছিত হ'ব নালাগে সেই বঞ্চিত লাঞ্ছিত হোৱাৰ কাৰণে আজি 7 ভনী ভাগ হ'ল আজি কিয় 7 ভনী ভাগ হ'ল সেই বৰ অসম কলৈ গ'ল আজি আপোনালোকে এতিয়া বৰ অসম বুলি ভাবিছে সেই বৰ অসম এতিয়া নাই সেই বৰ অসম এতিয়া কেতিয়াও হ'ব নোৱাৰে কাৰণ আমাৰ পৰা বৰ অসম গুচি গ'ল এতিয়া যি অসমখন আছে সেই অসমখনক আমি সকলোৱে জাতি জনগোষ্ঠী সকলোৱে ভাষা ভাষী সকলোৱে লগ হৈ এখন সুন্দৰ অসম গঢ় দিয়াটোৱে আমাৰ কাম্য এইখিনিকে কৈ মই মোক ভাষণ সামৰিছোঁ ধন্যবাদ ঠিক আছে ধন্যবাদ এতিয়া শ্ৰী ৰবিৰাম নাৰ্জাৰী 3 মিনিট অনলি বহুত স্পিকাৰ আছে আৰু এতিয়া শেষ কৰিব লাগিব মাননীয় অধ্যক্ষ ডাঙৰীয়া আজি 6 শিডিউল এলেকাৰ socio-economic and all-round development ইয়াৰ ওপৰত যিটো ইয়াত আলোচনা কৰিবৰ কাৰণে এটা নিৰ্ধাৰিত সময় দি আলোচনা কৰা হৈছে ময়ো ইয়াত অংশগ্ৰহণ কৰি পেলাই মোৰ যিটো অভিজ্ঞতা মোৰ যিটো ক'ব লগা কথা এক্সপ্ৰেছ কৰিবৰ কাৰণে থিয় দিছোঁ আজিৰ আমাৰ কাৰণে এটা হিষ্ট্ৰিকেল এটা এচিভমেণ্ট এণ্ড ডেভেলপমেণ্ট বুলি মই ক'ব খুজিছোঁ অসমৰ বিধানসভাৰ আজি অধিৱেশন আমাৰ কোকৰাঝাৰত BTCৰ যিটো বিধানসভা কক্ষ ইয়াত অনুষ্ঠিত হোৱাৰ দ্বাৰা দি BTC এছেম্বলিখন আজি ষ্টেট লেভেল এছেম্বলিৰ
ষ্টেটাছৰ এই পৰ্যায়লৈকে লৈ যোৱা হ'ল সেইটো আমাৰ কাৰণে এটা গ্ৰেট এচিভমেণ্ট আৰু এটা মই ইয়াৰ কাৰণে ক'ব খুজিছোঁ বডোপা উপেন্দ্ৰনাথ ব্ৰহ্মক স্মৰণ কৰি তেখেতক মই ধন্যবাদ দিব খুজিছোঁ তেখেতে নেতৃত্ব দিয়া এই বড়ো আন্দোলনৰ কাৰণে আজি যিটো এটা চুক্তি স্বাক্ষৰিত কৰি পেলাই BTC গঠন কৰা হৈছিলে আণ্ডাৰ দি প্ৰভিজন অফ দি 6th Schedule of Indian Constitution আৰু ইয়াৰে এই সলোচনৰ পিছত গঠিত হোৱা BTC এৰেঞ্জমেণ্টৰ ওপৰত আলোচনা কৰাৰ এই সুযোগতে আমি আমাৰ ইয়াত কোকৰাঝাৰত অসম বিধানসভাৰ এই অধিৱেশনখন পাতিবলৈ সুবিধাখিনি পাইছোঁ আৰু ইয়াৰ কাৰণে সেইটো বডোপা উপেন্দ্ৰনাথ ব্ৰহ্মৰ এটা অৱদান বুলি মই ক'ব খুজিছোঁ ইতিহাসৰ সেই দীঘলীয়া পুৰণা যিটো আমাৰ অধ্যায় মই ইয়াৰ মাজত সোমাই যাব বিচৰা নাই মই প্ৰেজেণ্ট কণ্টেক্সত থাকি পেলাই কথাটো ক'ব খুজিছোঁ socio-economic and all-round development of the 6th Schedule area এইটো যদি আমি সফল কৰিব লাগে there should be a strong and stable government in the 6th Schedule Council directly supported by the state and central government otherwise it will not be possible of the 6th Schedule authority to bring about a all-round development in the area to bring about the socio-economic development in the area গতিকে সেইটো যদি কৰিব লাগে চেণ্ট্ৰেল আৰু ষ্টেট গভৰ্ণমেণ্টৰ ডাইৰেক্ট ফাইনেন্সিয়েল ছাপোৰ্ট পলিটিকেল ছাপোৰ্ট দেয়াৰ পজিটিভ এটিচিউডৰ প্ৰয়োজন আছে এতিয়া 6th Schedule আমি BTC অঞ্চলত দুটা ৰূপৰ পাইছোঁ 6th Schedule from 2003 to 2027 January প্ৰথম 6th Schedule আমি BTT হিচাপে 2003 চনৰ 10 ফেব্ৰুৱাৰীত পালোঁ আৰু দ্বিতীয় ৰূপৰ যিটো 6th Schedule 2020 চনৰ 27 জানুৱাৰীত BTR চুক্তিৰ দ্বাৰা দি এতিয়া প্ৰথম পৰ্যায়ৰ যিটো 6th Schedule আছিলে সেই 6th Scheduleৰ পলিটিকেল যিটো ষ্টেটাছ সেই ষ্টেটাছত ক'তবা নহয় ক'তবা আজিৰ যিটো নতুন ৰূপত আমি 6th Schedule পাইছোঁ কিবা নোহোৱা ক'তবা নহয় ক'তবা কমি যোৱা যেন মোৰ এটা অনুভৱ হয় এইটো হ'ল যে পূৰ্বৰ যিটো 6th Schedule আছিলে 2003 10 ফেব্ৰুৱাৰী স্বাক্ষৰিত হোৱা 6th Schedule এৰেঞ্জমেণ্ট তাত আমাৰ স্পষ্ট লিখা আছিলে যে ক্লজ নাম্বাৰ 5.2 chief and deputy chief their status will be equivalent to the cabinet minister of the state and the EM status of the EMs will be the equivalent to the state minister কিন্তু আচৰিত কথা হ'ল যে 2020 চনৰ 27 জানুৱাৰীত হোৱা চুক্তি যিটো BTR ইয়াৰ দ্বাৰা দি EM বিলাকৰ ষ্টেটাছ কি অৱস্থাত আছে আমি আজিলৈকে কিন্তু নাজানিলোঁ তেখেতসকলৰ ষ্টেটাছটো কাৰ্টেল কৰা হ'ল এবলিছ কৰা হ'ল কাৰণ CMৰ যিটো আমাৰ চিফ এক্সিকিউটিভ মেম্বাৰৰ ষ্টেটাছটো গভৰ্ণমেণ্টে নতুনকৈ নটিফাইড কৰিলে নটিফাইড কিয় কৰিব লগা হ'ল ডেট মিনছ এইটো এটা এবলিছ হৈছিল যাৰ কাৰণে নতুনকৈ তাতে নটিফিকেশ্যন দিয়াৰ দ্বাৰা দি ভাল ৰাখিব লগা হ'ল কিন্তু ইন দি কেছ অফ ডেপুটি চিফ এণ্ড দি কেছ অফ EM চাইলেণ্ট আজিলৈকে এইটো এটা আমাৰ প্ৰশ্ন হৈ গ'ল যে তেওঁলোকৰ ৰাজ্যিক পৰ্যায়ৰ যিটো ষ্টেটাছ আছিলে যিটো অৰিজিনেল 6th Schedule আমি 2003 পাইছিলোঁ সেইটো এতিয়া ভাল আছেনে নাই গভৰ্ণমেণ্টে সেইটো মানে স্পষ্ট কৰিব লাগে যদি নাই আমাক মানে ঘূৰাই দিব লাগে তেতিয়া আমি ভাবিবলৈ ল'ম যে আমি পোৱা 6th Schedule ভেৰি মাছ পাৱাৰফুল আৰু একো এই 6th Schedule দুৰ্বল কৰিবলৈ বিচৰা হোৱা নাই এটা আকৌ মই ক'ব খুজিছোঁ যে টাইম টু টাইম ইণ্টাৰফেৰেঞ্চ ফ্ৰম দি ষ্টেট bureaucrats upon the administration of this BTR আমি দেখিবলৈ পাইছোঁ যোৱা বছৰ 2024 চনৰ আমাৰ ছেপ্টেম্বৰ মাহৰ 30 তাৰিখে অসম চৰকাৰৰ PNRD বিভাগৰ পৰা এটা অৰ্ডাৰ জাৰি কৰিলে ৰিগাৰ্ডিং দি ডেলিমিটেশ্যন অফ দি ডেভেলপমেণ্ট ব্লকছ তাত তেখেতসকলে ডাইৰেক্ট মানে
ষ্টেট গভৰ্ণমেণ্টৰ ফালৰ পৰা উইদাউট হেভিং এ ডিছকাশ্যন উইথ দি কাউন্সিল অথৰিটি ডাইৰেক্টলি দে হেভ ইছ্যুড দ্য অৰ্ডাৰ টু দি মানে কি কয় ফেডাৰেল ডিপাৰ্টমেণ্ট ইউ শুড ডু দিছ সেইটো এটা ডাইৰেক্ট এনক্ৰচমেণ্ট টু দি পাৱাৰ টু এনক্ৰচমেণ্ট কৰাটো সেইটো আমি ধৰি লৈছোঁ সেইটো হ'ব নালাগিছিল আৰু আগলৈ যাতে নহয় ইয়াৰ কাৰণে মই অনুৰোধ কৰিছোঁ এতিয়া আমাৰ নন ট্ৰাইবেল যি মানুহবিলাকৰ এপ্ৰিহেনশ্যন ৰিগাৰ্ডিং দি পলিটিকেল ৰাইটছ মই ইয়াত ক'ব খুজিছোঁ 2003 যিটো আমি চুক্তি স্বাক্ষৰ কৰিছিলোঁ 6 শিডিউল লৈ পেলাই তাত স্পষ্টভাৱে লিখা আছে যে ভাৰতবৰ্ষৰ কোনো প্ৰদেশত কোনো কাউন্সিলত আপোনালোকে দেখা নাপাব য'ত নেকি নন ট্ৰাইবেলসকলৰ কাৰণে পলিটিকেল ৰিজাৰ্ভেশ্যন ৰখা হৈছে কিন্তু আমাৰ BTAD নামেৰে 2003 চনত যিটো চুক্তি স্বাক্ষৰ কৰিছিলোঁ তাত স্পষ্টভাৱে লিখা আছে 5 BTC constituency will be reserved for non-tribal community. ভাৰত সংবিধানত তেনেকুৱা কোনো প্ৰভিজনে নাই political reservation is not given to the general community but in our BTAD 6 schedule we have given 5/6 to the non-tribal community and it is laid down in the our echo constitutionally guaranteed so they are very much secured they are provided political rights there should not be apprehension from their community etu ami yar karone kobo khujisu etia ahi jok socio economic development and all round development kotha jodi kobo lage yat ami education to jor dibo lagibo education jodi jor dibo lage moi kobo koja khota to hol je what about the mane provincialization of the schools already const amar BTR accord যেটো দেখা পাইছো 6.2 the 6.3 accord but dopar যে provincialize করা হবো কিন্তু এটা আহি দেখা পালো যে provincialize to নহল LP MA high school college থাকি গল আৰু জেনাৰেল পলিচিৰ লগত হিটো মিক্স আপ কৰি ডিসিশন তো লবলৈ যোৱা যেন মোৰ অনুভৱ হয় এটা একৰ্ডত যিবিলাক মানে সন্নিবিষ্ট কৰা হৈছে এগ্ৰিড কৰা হৈছে that should not be treated as the মানে জেনাৰেল সাবজেক্ট হেতু জেনাৰেল পলিচিৰ দ্বাৰা দি হেতু আপুনি ট্ৰিট কৰিব নালাগে একৰ্ডত কমিটমেন্ট দিয়াটো ইট ইজ মানে সামথিং ভেৰি মাচ স্পেশাল হেতু একেবাৰে স্পেশাল বস্তু একৰ্ডত যেটো নোহোৱা যেটো কৰিব নোৱাৰে জেনাৰেল পলিচিৰ দ্বাৰা দি যেনেকৈ 6 schedule provision cannot be applied to the plains area only it is only for hills area but to resolve the border movement government of India and Assam they have agreed to apply this provision in this primary plains area also no hoa bostu to ki jodi yat apply koribo pare through the modification and amendment of the constitution then why not this মানে matter of provincialization policy ঠিক আছে government should why should not the government take this policy government to amar government to জেনাৰেল পলিচিৰ দ্বাৰা দি যদি প্ৰভিন্সিয়েলাইজ আপুনি কৰিব খোজে তেনেহ'লে আপুনি নৰ্মছত নপৰিব ক্ৰাইটেৰিয়াত নপৰিব কিন্তু একৰ্ডৰ দ্বাৰা দি প্ৰমিছ কৰা বস্তুটো বিষয়টো আমি জেনাৰেল পলিচিৰ দ্বাৰা দি মিক্স আপ কৰিব নালাগে ঠিক আছে থেংক ইউ এতিয়া মই জাষ্ট 1 মিনিট প্লিজ স্যাৰ 1 মিনিট প্লিজ মই এতিয়া আসল মুদ্দাত আহিব খুজিছোঁ আসল মুদ্দা আমাৰ কি কয় বিদ্যাশ্ৰী এংলিং ডাঙৰীয়াই কৈছে যে Article 2.4 হেতু এপ্লাই কৰিব লাগে বুলি কৈ আছে I strongly support his statement মই সাপোর্ট কৰিছো আৰু তেখেতক যদি দিয়া হয় মুখ দিব লাগিব ইয়াৰ কাৰণে মই দাবী জনাইছো যি নহওক আৰু আমাৰ ৰবীন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়া দেৱ কৈছে যে মোৰ পাৱাৰ বিচাৰিছে মোৰ পাৱাৰ দিয়ক ময়ো তেখেতক সন্মান জনাই আকৌ তেখেতৰ ষ্টেটমেণ্টটো মই সাপোর্ট দিছো তে মোৰ পাৱাৰ দিয়ক এতিয়া লাষ্টলি মই হেতুকে ক'ব খুজিছো যে সোশিও ইকোনমিক এণ্ড অল ৰাউণ্ড ডেভেলপমেণ্ট সাবজেক্টটো এইটো গতিকে মই ক'ব খুজিছো যে সোশিও ইকোনমিক ডেভেলপমেণ্ট যদি আনিব লাগে তেনেহ'লে ডিক্লেয়াৰ দিছ BTAC এৰিয়া এজ এন ইকোনমিক জোন স্পেচিয়েল ইকোনমিক জোন হিচাপে ঘোষণা কৰক ওৱান থিং এনাদাৰ থিংটো হ'ল যে ইণ্ডাষ্ট্ৰিয়েল জোন হিচাপেও অসম চৰকাৰৰ ফালৰ পৰা এই অঞ্চলটো ঘোষণা কৰাৰ ব্যৱস্থা কৰিলে ভাল পাম তেতিয়াহে ইকোনমিক ডেভেলপমেণ্টটো সোনকালে আহিব সোশিও ইকোনমিক ডেভেলপমেণ্ট কণ্ডিশ্যনটো ভাল হ'ব মানে কি কয় স্পেচিয়েল ইকোনমিক ডেভেলপমেণ্ট জোন থ্যাংক ইউ ইকোনমিক জোন এণ্ড
ইণ্ডাষ্ট্ৰিয়েল জ'ন হিচাপে ঘোষণা কৰিব লাগে লাষ্টলি মোৰ এটা সমস্যা আছে last বাবে যে এডুকেশ্যন ডেভেলপমেণ্টত এডুকেশ্যন পলিচিত যে 2017-18 চনৰ পৰাই অসম বিধানসভাৰ মজিয়াত মোৰ পকেৰা গ্ৰাম কলেজৰ সায়েন্স ষ্ট্ৰীম ইন্ট্ৰডাকশ্যনৰ কাৰণে মই বাৰে বাৰে দাবী জনাই আহিছোঁ আজিলৈকে কিন্তু মোক দিয়া নাই মোক নহয় হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে মই দাবী জনাইছোঁ মই ইয়াত সেপাৰেট ষ্টেট বিচৰা নাই মই ইয়াত কাউন্সিল বিচৰা নাই মই মাত্ৰ এটা কলেজৰ হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীবিলাকৰ কাৰণেহে সায়েন্স ষ্ট্ৰীম বিচাৰিছোঁ সেইটো দিব নোৱাৰা বিষয় হ'বই নোৱাৰে Thank you. ইয়াৰ কাৰণে এই সায়েন্স ষ্ট্ৰীমটো অসম চৰকাৰৰ পৰা Thank you. ব্যৱস্থা যাতে কৰে কিয়নো Sri Aminul Islam Loskur Senior. 2020 চনৰ বিটিচি Aminul ইলেকশ্যনৰ Islam ক'ব। সময়ত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া 3 দেৱে minute. পকেৰা গ্ৰামত কেম্পেইন কৰিবলৈ আহোঁতে তেখেতে নিজে ঘোষণা কৰিছিলে যে সায়েন্স ষ্ট্ৰীম পকেৰা গ্ৰাম কলেজত ইন্ট্ৰডাকশ্যন কৰা হ'ব বুলি আৰু সেই আকাৰে মই আজিলৈকে দাবী জনাই আছোঁ 2017-18 পৰা আজিলৈকে দিব বুলি কয় আজিলৈকে দিয়া নাই মোৰ ছাত্ৰ ছাত্ৰীসকলে কিয় পৰা Thank you. মই মোৰ ছাত্ৰ Thank you, Sri Aminul Islam ডক্টৰ সাইন্টিষ্ট হোৱাৰ Senior. সুবিধা পাব নালাগে আপুনি নেকি উঠক। গতিকে মই হ'ব। দাবী জনাইছোঁ Thank you. সোনকালে সেইটো যাতে পূৰণ কৰি দিয়ে থেংক ইউ ছাৰ Thank you. Thank you. 3 minutes. একদম টু দ্য পইণ্ট মাননীয় অধ্যক্ষ মহোদয় সাধাৰণতে স্পীকাৰ্ছ ইনিচিয়েটিভটো প্ৰথম দিনা বাজেট ছেশ্যনৰ ৰাজ্যপালৰ বক্তব্য প্ৰথম দিনা দিয়া হয় সেইদিনা স্পীকাৰ্ছ ইনিচিয়েটিভটো সাধাৰণতে লোৱা নহয় কিন্তু আজি যিহেতু আমাৰ অধিৱেশন কোকৰাঝাৰত হৈ আছে আৰু এইটো 6 শিডিউল এৰিয়া আৰু সেইকাৰণে অধ্যক্ষ মহোদয় আজিৰ দিনটোতেই স্পীকাৰ্ছ ইনিচিয়েটিভ এই প্ৰসংগত এইটো 6 শিডিউল এৰিয়াৰ উন্নয়নৰ কথাটো লৈ পেলাই আজি এই বিষয়বস্তুৰ ওপৰত আলোচনা দিয়াটোৰ কাৰণে আমি অধ্যক্ষ মহোদয়ক ধন্যবাদ জনাইছোঁ অন্ততঃ কোকৰাঝাৰ বা বিটিএডিবাসীয়ে ভাবিব যে আমাৰ ইয়াত ছেশ্যন হ'ল আৰু সেই দিনটোত আমাৰ বিষয়টো আলোচনা হ'ল এইটো এইকাৰণে অধ্যক্ষ মহোদয়ক ধন্যবাদ জনাইছোঁ যিয়ে নহওক অধ্যক্ষ মহোদয় আমি এই বিষয়টো আলোচনা এইকাৰণে কৰিব লগা হৈ আছে যে সাধাৰণতে 6 শিডিউল এৰিয়াত বা বিভিন্ন ট্ৰাইবেল জনগোষ্ঠী তেওঁলোকে নিজকে বঞ্চিত বুলি অনুভৱ কৰাৰ কাৰণেই আচলতে তাত স্বায়ত্তশাসন দিয়া হৈছিল বা চুক্তিবিলাক হৈছিল কিন্তু তাৰ পিছতো এতিয়াও যদি অনুভৱ কৰে স্বায়ত্তশাসন দি তেওঁলোকৰ নিজৰ অঞ্চলৰ ডেভেলপমেণ্ট কৰাৰ কাৰণে তেওঁলোকে নিৰ্বাচন পাতি পৰিষদ চলাই ইমান দিন অসম চৰকাৰে বাজেট দি আছে তাৰ পিছতো যদি অনুভৱ হৈছে যে এতিয়ালৈকে ডেভেলপমেণ্ট আশা কৰা ধৰণে হোৱা নাই তেনেহ'লে আমি এই কাৰণবিলাক ফহিয়াই চাব লাগিব এটা কথা হ'ব পাৰে যে বাজেট যিমান প্ৰয়োজন এই অঞ্চলৰ এলেকাৰ কাৰণে অসম চৰকাৰে সিমানখিনি দিয়া নাই আৰু এটা হ'ব পাৰে যে প্ৰয়োজন সাপেক্ষে বাজেট দিছে কিন্তু তাৰ ইমপ্লিমেণ্টেশ্যনটো আশাব্যঞ্জক হোৱা নাই মই এটা উদাহৰণ দিব খুজিছোঁ অধ্যক্ষ মহোদয় এই বিটিএডিত নহয় বেলেগ আমি স্বায়ত্তশাসিত পৰিষদত আমি গৈছিলোঁ অসম বিধানসভাৰ এষ্টিমেট কমিটিৰ হৈ যেতিয়া আমি গৈছিলোঁ তাত স্কিমবিলাক চাবলৈ তেতিয়া আমাৰ গুৱাহাটীৰ পৰা বিভিন্ন বিভাগৰ চিফ ইঞ্জিনিয়াৰ ডাইৰেক্টৰ বা তেওঁলোক আমাৰ লগত গৈছিল কিন্তু তাত যেতিয়া আমি স্কিমবিলাক চাওঁ তেতিয়া আমাৰ গুৱাহাটীৰ পৰা যোৱা আমাৰ ৰাজ্য চৰকাৰৰ বিষয়াসকলে কৈছে আমি ছাৰ এইটো ক'ব নোৱাৰিম যিহেতু এই বিভাগবিলাক হস্তান্তৰ কৰা হৈছে তাত স্বায়ত্তশাসিত পৰিষদৰ তাত আৰু বাজেটবিলাক তেওঁলোকক ডাইৰেক্ট দিয়া হয় তেওঁলোকে কাম কৰে তেওঁলোকে চায় ইয়াত আমাৰ একো চাবলগীয়া নাথাকে তেতিয়া আমি দেখিলোঁ যে তাত যিমান পুঁজি যি আঁচনিত ধৰা হৈছিল আৰু সাধাৰণতে অন্য এলেকাত যিমান কাম হয় যিটো আমাৰ অসম চৰকাৰৰ বিষয়াসকলে ডাইৰেক্ট চায় তাত যিটো লেভেলত কাম হয় তাতকৈ বহুত পুৱাৰ কাম হৈছে আৰু বহুত মানে তেতিয়া আমাৰ লগত যোৱা অফিচাৰবিলাক তেওঁলোক হেল্পলেছ কৈছে স্বায়ত্তশাসিত পৰিষদক বাজেট দিয়াৰ কাৰণে তেওঁলোকে কামটো কৰিছে তাৰপিছত আমি দেখিলোঁ এইটো যেন জবাবদিহিতা নোহোৱাৰ নিচিনা এটা অৱস্থা তেওঁলোকে খুব দুৰ্বল কাম হৈছে আৰু আঁচনি এষ্টিমেট মতে হোৱাই নাই কিন্তু আমাৰ ৰাজ্য চৰকাৰৰ বিষয়াসকলৰ ওপৰত আৰু এতিয়া মানে তাত কোনেও যেন দায়িত্ব নোলোৱা ধৰণৰ অৱস্থা গতিকে এই বিষয়টোত কিবা লেকুনা আছে নেকি এই বিষয়টো আমি চাব লাগিব আমি স্বায়ত্ত পৰিষদক যিবিলাক ডিপাৰ্টমেণ্ট তেওঁলোকক আমি দিলোঁ যে বাজেটটো ৰাজ্য চৰকাৰে দি দিয়ে যে আপোনালোকে আলোচনা কৰি আপোনালোকে স্কিমবিলাক ইমপ্লিমেণ্ট কৰিব তাত যদিহে কামবিলাক অন্য ডিষ্ট্ৰিক্টৰ নিচিনা নহয় আৰু তাত যদি এই কথাবিলাক ৰাজ্য চৰকাৰৰ বিষয়াসকলে হাত দিব নোৱাৰে তেনেহ'লে আমি ভাবোঁ যে স্বায়ত্তশাসিত পৰিষদ দিয়াত লাভ হ'ল নে লোকচান হ'ল
যদি ৰাজ্য চৰকাৰে ডাইৰেক্ট ইমপ্লিমেণ্ট কৰিলেহেঁতেন তেনেহ'লে হয়তো তাত কামৰ ইমান নিম্নমানৰ কাম নহ'লহেঁতেন। মই 2-4টা স্বায়ত্তশাসিত পৰিষদত নিজৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা কৈছোঁ। গতিকে তাত পৰিষদীয় নিৰ্বাচনত যিসকল নিৰ্বাচিত হয় দায়িত্ব লয় তেওঁলোক নিশ্চয় এই কমিউনিটিৰ ডেভেলপমেণ্টৰ কাৰণে এলেকাৰ বৃহত্তৰ উন্নয়নৰ কাৰণেই স্বায়ত্তশাসিত পৰিষদত তেওঁলোক নিৰ্বাচিত ৰাইজে কৰিছে। গতিকে কমিউনিটিৰ ৰিপ্ৰেজেণ্টেশ্যনটো কৰোঁতে তেওঁলোকে অন্ততঃ এই আঁচনিবিলাক পুঁজিৰ সদব্যৱহাৰটো কৰিব লাগিব, নহ'লে কেৱল ৰাজ্য চৰকাৰে পুঁজি কম দিয়ে বুলি ক'লেই আমি হয়তো মানি ল'ব নোৱাৰিম। এইটো এটা প্ৰথম কথা। আৰু দ্বিতীয় কথাটো হ'ল আৰু পুঁজি য'ত কম আছে সেইটো তাত মানে হয়তো আমাৰ ৰাজ্য চৰকাৰে বিবেচনা কৰিব লাগিব। আৰু 3 নম্বৰ কথাটো হ'ল যেতিয়া স্কুল কলেজবিলাক প্ৰভিঞ্চিয়েলাইজ হৈছিল, প্ৰভিঞ্চিয়েলাইজ এক্ট 2017 অনুযায়ী আমি দেখিছিলোঁ যে স্বায়ত্তশাসিত 6 শিডিউল এৰিয়াৰ বাহিৰে বাকী স্কুল কলেজবিলাক প্ৰভিঞ্চিয়েলাইজ হৈ গ'ল। 6 শিডিউল এৰিয়াৰবিলাক স্কুল কলেজবিলাক প্ৰভিঞ্চিয়েলাইজ নহ'ল, বহুত দিন ওলমি আছিল, হয়তো তাত কিবা টেকনিকেল প্ৰব্লেম আছিল। গতিকে এই ক্ষেত্ৰত এইটো লৈ অসম বিধানসভাত বহুত আলোচনা হৈছিল যে 6 শিডিউল এৰিয়াৰ স্কুল কলেজবিলাক প্ৰভিঞ্চিয়েলাইজ একে আইনৰ আওতাত কিয় নহ'ল বা পিছত তেওঁলোকৰ কাৰণে ছেপাৰেটলি কৰিব লগা হ'ল, তেওঁলোক অলপ পিছ পৰিল। গতিকে এই বিষয়টো আমি ৰাজ্য চৰকাৰে চাব লাগে। আৰু 3 নম্বৰ কথাটো হ'ল যে 6 শিডিউল এৰিয়াত বিভিন্ন জনগোষ্ঠীৰ লোক থাকে, ট্ৰাইবেল নন ট্ৰাইবেল যিসকল আছে। আমি দেখিছোঁ কেতিয়াবা এটা জনগোষ্ঠীয়ে আন এটা জনগোষ্ঠীক বিশ্বাসত নোলোৱাৰ কাৰণে বা তেওঁলোকৰ পাৰস্পৰিক আস্থা বিশ্বাসৰ অভাৱ হোৱাৰ কাৰণে কেতিয়াবা ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন হয় বা কেতিয়াবা বিভিন্ন জনগোষ্ঠীৰ মাজত যিটো জনগোষ্ঠীয় যিটো সদ্ভাৱ সম্প্ৰীতি বা ঐক্যবদ্ধ দায়বদ্ধতা সেইটো নোহোৱাৰ কাৰণেও এইটো বিফল হয়। গতিকে এই বিষয়টো যাতে ভালকৈ চোৱা হয় তেনেহ'লে আমি ভাবোঁ যে 6 শিডিউল এৰিয়া মনোৰঞ্জন দোকানতে আপোনাক ধন্যবাদ। ধন্যবাদ। মাননীয় স্পীকাৰ ছাৰ, হয়, মই বিশেষ কথা ক'ব খোজা নাই, কিন্তু মই কথাটো হৈছে মোৰ অপিনিয়নটো হৈছে আজি এনেকুৱা জনজাতীয় স্বায়ত্তশাসনৰ বিষয়ত মই ভাবোঁ যে বিয়ণ্ড 6 শিডিউল আমি ভাবিব লাগে। যদি প্ৰয়োজন হয় বিয়ণ্ড 6 শিডিউলো যদি আমি দিব লগা হয় দি পেলাই হ'লেও জনজাতীয়সকলৰ স্বায়ত্তশাসনৰ বিষয়টো সমাধান কৰিব লাগে। এই প্ৰসংগতে 244A কথাটো আহিছে আৰু এই 244A এইটো বিয়ণ্ড 6 শিডিউলৰ ওপৰত এই ব্যৱস্থাটো আছে যিহেতু আমাৰ সংবিধানত। আমি এই 244A আমি এইটো ইমপ্লিমেণ্ট কৰিব পাৰোঁ নে নোৱাৰোঁ, সেই ক্ষেত্ৰত কি ধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেইটো চিন্তা কৰিব লাগে। দৰকাৰ হয় যদি আমাৰ এছেম্বলিত ৰিজলিউশ্যন লৈ হ'লেও আমি নিশ্চিতভাৱে এই ক্ষেত্ৰত এটা ব্যৱস্থা গ্ৰহণ কৰা দিশলৈকে যাব লাগে। কাৰণ মই পুনৰ দোহাৰিছোঁ, ট্ৰাইবেল জনসাধাৰণৰ স্বায়ত্তশাসনৰ বিষয়টোত বিয়ণ্ড 6 শিডিউল আমাৰ অৱস্থানটো হোৱা মই সমৰ্থন কৰোঁ আৰু মই এইটো বিশ্বাস কৰোঁ। আনফালে হৈছে বাজেট এল'কেশ্যনৰ ক্ষেত্ৰত যিটো বৈষম্য হৈ আছে, এতিয়া আমাৰ 6 শিডিউলৰ অধীনৰ স্বায়ত্তশাসিত পৰিষদবিলাকত বাজেট যদি কমাই দিয়ে, অধিকাৰ যদি দিয়ে, ডিপাৰ্টমেণ্টবিলাক যদি পূৰ্ণতঃ তেওঁলোকক হেণ্ডঅভাৰ নকৰে আৰু বাজেট যাতে বৃদ্ধি কৰিব পৰা যায় তাৰ ব্যৱস্থাটো কৰিব লাগে। কিন্তু সেইটো যদি নকৰে তেতিয়াহ'লে হেণ্ডিকেপ স্বায়ত্তশাসনৰ ব্যৱস্থাটো কোনোপধ্যে আদৰণীয় নহয়। তাৰ কাৰণে জনসাধাৰণৰ যিটো আশা আকাংক্ষা, তেওঁলোকৰ সংস্কৃতি, ভাষা, সাহিত্য চব সংৰক্ষণৰ কাৰণে যি পদক্ষেপ তেওঁলোকে ল'ব লাগে বা উন্নয়নৰ কাৰণে যি পদক্ষেপ ল'ব লাগে সেই পদক্ষেপ ল'ব নোৱাৰিব। আৰু এইটো মই দেখিছোঁ, এইটো যাতে ফাণ্ডটো ইনক্ৰিজ কৰে, ক্ষমতা যাতে হস্তান্তৰ কৰে আৰু বিয়ণ্ড 6 শিডিউল যাতে আমি চিন্তা ভাৱনা কৰিব পাৰোঁ। এইখিনি আমি বক্তব্য সামৰিছোঁ। থেংক ইউ। শ্ৰী অখিল গগৈ। ছাৰ, আজি যদি মোক আপুনি 20 মিনিট সময় দিয়ে। নাই আপুনিতো আগতে গভৰ্ণৰ স্পীচতে কৈ দিলে 6 শিডিউলটো। তেতিয়াহ'লে ছাৰ 3 মিনিট জনজাতিৰ সমস্যাটোৰ সমাধানৰ এটা ৰাস্তা চাইজনখিনি দি দিয়ক ছাৰ। মই আপোনাৰ অবজাৰভেশ্যন চাইজন শ্বৰ্টলি ছাৰ 3 মিনিটত। ছাৰ, প্ৰথম কথা হ'ল যে মই প্ৰথমতে BTRৰ পৰা আহোঁ। ছাৰ, আজি যিখন আমাৰ ৰাজ্যপালৰ ভাষণ হ'ল তাত শংকৰদেৱৰ নাম উল্লেখ কৰা হৈছে, কামাখ্যাৰ নামো উল্লেখ কৰা হৈছে, খুব ভাল কথা। কিন্তু মই ভাবোঁ যে আজিৰ ৰাজ্যপালৰ ভাষণটো যিহেতু ইয়াত হৈছে, আমাৰ বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ নামটো স্মৰণ হ'ব লাগে। এইটো মোৰ পিনৰ পৰা আপোনালোকৰ প্ৰতি, সদনৰ প্ৰতি মোৰ এইটো বিনম্ৰ অনুৰোধ। এতিয়া আমি দেখিছোঁ যে BTRটো যদি সঁচাকৈ ভালকৈ কাৰ্যকৰী হ'ব লাগে তেতিয়াহ'লে ফাণ্ড পজিশ্যনটো বাঢ়িব লাগে। এতিয়া দেখা গৈছিলে যে 2020-21 চনত যেতিয়া হাগ্ৰামা মহিলাৰ লাষ্ট আছিলে
তেতিয়া BTRৰ বাজেট আছিলে 680 কোটি টকা ষ্টেট গভৰ্ণমেণ্টৰ পৰা SOPT যিটো 680 কোটি টকা সেইটোৰ পৰা প্ৰত্যেক বছৰে 10%কে যদি বাঢ়ি যাবলৈ হয় 2025-26 চনত আচলতে আজিৰ দিনটোত BTRৰ কাৰণে বাজেট হ'ব লাগিছিলে 1095 কোটি টকা কিন্তু ষ্টেট গভৰ্ণমেণ্টে এইটো কমাই 800 কোটি টকা কৰিছে গতিকে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াত উপস্থিত আছে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে আৰু 295 কোটি টকা BTRক দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে ঠিক তেনেকে মই ভাবোঁ যে ডিমা হাছাও অট'নমাছ কাউন্সিল আৰু কাৰ্বি অট'নমাছ কাউন্সিলৰ ক্ষেত্ৰতো 10%কে বঢ়োৱাৰ যিটো নিয়ম সেই অনুসৰি ডিমা হাছাও অট'নমাছ কাউন্সিল আৰু আপোনাৰ কাৰ্বি অট'নমাছ কাউন্সিলকো ফাণ্ডটো SOPD বা ষ্টেটৰ পৰা দিয়া ফাণ্ডটো অলপ বঢ়াব লাগে এইটো দুৰ্ভাগ্যজনক কথা যে এবাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফাণ্ডটো BTRৰ ক্ষেত্ৰত কমাই দিছে মই আশা কৰোঁ আমাৰ ষ্টেট গভৰ্ণমেণ্টে চেণ্ট্ৰেল গভৰ্ণমেণ্টক এইটো বঢ়াবৰ কাৰণে অনুৰোধ কৰিব এতিয়া মই আপোনালোকক ক'ব খুজিম যে আচলতে BTR যিখন চুক্তি হ'ল মই 6 শিডিউল গোটেইটোলৈ যোৱাৰ আগত BTR চুক্তিখনত সৰ্বমুঠ চৰকাৰে কৈছিলে যে 79টা আমি কাম BTRৰ কাৰণে কৰি দিম 79টা কাম কৰি দিম অলপ আগতে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতিছিলোঁ তেতিয়া তেখেতে ক'লে যে অকল এটাহে কাম বাকী আছে গোটেইখিনি কৰিলোঁ মই দেখিলোঁ যে গোটেইখিনি মই নিজে ইয়াতে একদম ধুনীয়াকৈ বনাই আনিছোঁ ৰিচাৰ্চ কৰি সব মানুহৰ লগত কথা বাৰ্তা পাতি যে আচলতে BTRৰ চুক্তিত 2020 চনত 27 জানুৱাৰী তাৰিখৰ দিনে যে 79টা কামৰ প্ৰতিশ্ৰুতি দিয়া হৈছিলে তাৰ কেৱল 24টা কামহে এতিয়ালৈকে কৰা হৈছে অৰ্থাৎ 30.37% কাম কৰা হৈছে আৰু বেছিভাগ কামেই এতিয়ালৈকে কৰা নাই মই ভাবোঁ যে অসম চুক্তিৰ নিচিনাকৈ আকৌ BTR চুক্তি কাৰ্যকৰী কৰিব লাগে বুলি যাতে বড়ো মানুহে আন্দোলন কৰিবলগীয়া নহয় আকৌ যদি বড়ো মানুহে হাতত অস্ত্ৰ তুলিবলগীয়া নহয় তাৰ কাৰণে এবছৰৰ ভিতৰতে BTR চুক্তি 2020 চনৰ চুক্তিৰ 100% দফাসমূহ কাৰ্যকৰী কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে এতিয়া যদি মই কওঁ এটা বা দুটা যদি উদাহৰণ দি দিওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে গম পাব ইয়াত আছিলে অল্টাৰেশ্যন অফ এৰিয়া BTADৰ অল্টাৰেশ্যন এৰিয়াত কৈছিলে যে ইনক্লুজন অফ ভিলেজেছ হেভিং মেজৰিটি ট্ৰাইবেল পপুলেশ্যন কৈছিলে যে তেনেকুৱা গাঁও আছে মই জনামতে 1100খন এতিয়ালৈকে তেনেকুৱা ট্ৰাইবেল গাঁও ইয়াত অন্তৰ্ভুক্ত কৰিছে মাত্ৰ 60খন এক্সক্লুজন অফ ভিলেজেছ হেভিং মেজৰিটি নন ট্ৰাইবেল পপুলেশ্যন যিবিলাক নন ট্ৰাইবেল পপুলেশ্যন যাত 51তকৈ কম ট্ৰাইবেল মানুহ আছে সেইবিলাকক BTRৰ পৰা কটাৰ কথা আছিলে তাৰ এখনো গাঁও এতিয়ালৈকে কটা নাই সেইটো কটাৰ ব্যৱস্থা কৰিব লাগে তাৰপাছত BTADৰ আপোনাৰ কনষ্টিটুৱেঞ্চি 40টাৰ পৰা 60টা কৰাৰ কথা আছিলে 125 যিটো এমেণ্ডমেণ্ট আছে তাত নিশ্চয় এইটো আহিব ইয়াৰ আগৰ আমাৰ ভাৰতৰ কেন্দ্ৰীয় চৰকাৰ লোকসভা আৰু ৰাজ্যসভাত যিটো 125 যিটো এমেণ্ডমেণ্ট বিল আছে তাত এইটো সংখ্যা BTRৰ কথাটো উল্লেখ নাই এইবাৰ নিশ্চয় সোমাব নেক্সট ছিজনত মই আশা কৰোঁ যে এই এমেণ্ডমেণ্টত 40টাৰ পৰা 60টা BTRৰ চিট আপোনাৰ 40 MCLৰ চিটটো 60টাৰ পৰা 80টা নহয় 40টাৰ পৰা 60টা কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে এই তিনিটাই কাম কৰা নাই এই তিনিটাৰ ভিতৰত মই দেখুৱালোঁ যে এটাৰ সামান্য অংক এটা 1100খন গাঁৱৰ ভিতৰত মাত্ৰ 60খন গাঁও এতিয়ালৈকে অন্তৰ্ভুক্ত কৰিছে তাৰপাছত যদি চাওঁ যে ৰিভিউ অফ পাৱাৰ এণ্ড ফাংচন অফ BTC তাত 90টা যিটো দিয়াৰ কথা আছিলে সেইবিলাকো এতিয়ালৈকে কাৰ্যকৰী হোৱা নাই আনহাতে ভাৰতৰ সংবিধানত মানে কি হ'ল এতিয়া কি আটাইতকৈ ডাঙৰ প্ৰব্লেমটো হ'ল BTR বা যিকোনো 6 শিডিউল এৰিয়া কাৰ্বি আংলঙে হওক বা ডিমা হাছাওৰ আটাইতকৈ ডাঙৰ প্ৰব্লেমটো হ'ল যে যিটো পইচা আহে কেন্দ্ৰীয় চৰকাৰৰ পৰা অহা পইচাটো আকৌ ৰাজ্য চৰকাৰলৈ আহে ৰাজ্য চৰকাৰে কেইদিনমান তাতে উমনি দিয়ে তাৰপিছত আকৌ বহুদিনৰ মূৰতে এই আমাৰ BTRলৈ পঠিয়াই দিয়ে বা কাৰ্বি আংলঙলৈ পঠিয়াই দিয়ে সেইটো ডাইৰেক্টলি দিবৰ কাৰণে 125ত যিটো সংশোধনী আনিব খোজা হৈছে সেই সংশোধনীটো বিসংগতিপূৰ্ণ এই কাৰণে যে ভাৰতৰ সংবিধানৰ আৰ্টিকল 275তহে অট'নমাছ কাউন্সিল 6 শিডিউল এলেকাবিলাকৰ ফাণ্ডৰ কথাটো আছে কিন্তু 125ত আৰ্টিকল 280 সংশোধন কৰাৰ কথাহে কোৱা হৈছে 280 সংশোধন কৰাৰ কথা কৈছে এইটো অকল আমাৰ ডিষ্ট্ৰিক্ট কাউন্সিল আমাৰ পঞ্চায়তবিলাক ডিষ্ট্ৰিক্ট পঞ্চায়তবিলাকৰ কাৰণে তেতিয়া BTRৰ মৰ্যাদা হ্ৰাস হ'ব BTRত আচলতে যি ক্ষমতা দিব খোজা কৈছে সেই ক্ষমতাটো নাইকিয়া হ'ব আৰু মই কেইটামান ইনষ্টিটিউশ্যন BTRত কি হৈছে কি নহৈছে দুটা তিনিটা ছাৰ
ছাৰ আপোনাৰ নিজৰ জনগোষ্ঠীৰ কথা ছাৰ মোক দুটা তিনিটা কথা ক'বলৈ দিয়ক আপুনি। এক মিনিটত শেষ ছাৰ কৰি দিয়ক। ছাৰ মোক এটা কথা এক মিনিটত শেষ কৰি দিয়ক। ছাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৈছিলে চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৰিম বুলি কৈছিলে এডুকেশ্যন এণ্ড আদাৰ ইম্পৰ্টেণ্ট ইনষ্টিটিউশ্যন BTR-ৰ কাৰণে কৈছিলে যে বডোফা উপেন্দ্ৰনাথ ব্ৰহ্ম চেণ্ট্ৰেল ইউনিভাৰ্চিটি এট বৰমা এতিয়ালৈকে হোৱা নাই নেশ্যনেল স্পৰ্টছ ইউনিভাৰ্চিটি হোৱা নাই ছাৰ স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ আপোনাৰ চেণ্টাৰ ওদালগুৰি বাক্সা আৰু চিৰাং কেৱল ওদালগুৰিটো হৈছে ছাৰ তাৰ বাহিৰে বাকীকেইটা হোৱা নাই ছাৰ ইনষ্টিটিউট অফ লাইভলিহুড মেনেজমেণ্ট টংলা সেইটো হোৱা নাই ছাৰ নৰ্থ ইষ্ট ৰিজনেল ইনষ্টিটিউট অফ মেডিকেল চায়েন্স এট ৰৌমাৰী এইটো হোৱা নাই ছাৰ যদি মই এটা এটাকে হোটেল এণ্ড টুৰিজিম মেনেজমেণ্ট ইনষ্টিটিউট এটা এটাকে যদি ছাৰ কৈ দিওঁ তেতিয়াহ'লে দেখিবলৈ পাব যে বেছিভাগেই অথচ মুখ্যমন্ত্ৰীয়ে ভাবি আছে যে মই যিমানকেইটা কাম কৰিম বুলি কৈছিলোঁ চুক্তিত যিমান কথা আছে তাৰ এটাহে বাকী আছে বুলি তেখেতে মনে মনে ভাবি আছে আজি অলপ আগতে মই কথা পাতোঁতে এইটো কৈছোঁ গতিকে ছাৰ BTR চুক্তি 100% ছাৰ কাৰ্যকৰী হ'ব লাগিব নহ'লে আকৌ ইয়াত কিন্তু অস্ত্ৰৰ জনজননী হ'ব ছাৰ সেইটো আমি নিবিচাৰোঁ ছাৰ সেইকাৰণে 100% ছাৰ ছাৰ সেইকাৰণে 100% ছাৰ ইয়াত তাৰ কাৰণে আলোচনা কৰিছে আপোনাৰ ছাজেশ্যন সেইকাৰণে 100% আপোনাৰ ছাজেশ্যনটো দিয়ক কৰিব লাগে ছাৰ অসমত পুৰা অশান্তি কৰিব বিচাৰিছে আপোনাৰ ছাজেশ্যনটো চাবমিট কৰিলে অশান্তি কৰিব বিচাৰিছে থেংক ইউ এক্সপান্ড কৰা মাননীয় অধ্যক্ষ মহোদয় অনাৰেবল অখিল গগৈয়ে মই তেখেতক অনুৰোধ কৰিম যে ইয়াত এটা খুব ভাল পৰিৱেশত আমি মিলনৰ এটা ভূমি পাতিছোঁ আপোনাৰ ভাষণে যাতে কালি ইয়াত অস্ত্ৰৰ জনজনী নুতুলে আমি ইয়াত প্ৰভোগ কৰিব অহা নাই ইয়াত আমি চেলিব্ৰেট কৰিব আহিছোঁ গতিকে এই কথাখিনি আপুনি গুৱাহাটীতো ক'ব পাৰিব কিন্তু মই ক'ব দিম কিন্তু অধ্যক্ষক অনুৰোধ কৰিম ইয়াত কাইণ্ডলি এনেকুৱা হ'ব নালাগে যে আপোনাৰ ভাষণটোৰ কাৰণে অহাকালিৰ পৰা নতুন আন্দোলন এটা আৰম্ভ নহওক নকৰিব কিহৰ কাৰণে আমি ইয়াত উইথ চেন্স অফ ৰেছপনচিবিলিটি আহিছোঁ অসমৰ মানুহৰ আশা আকাংক্ষাৰ ইয়াত প্ৰতীক লৈ আহিছোঁ সেইকাৰণে লেট আছ টক পজিটিভ থিংছ টুডে ক্ৰিটিকেল থিংছ আমি গুৱাহাটীত গৈ পাতিব পাৰিম আজি ইয়াত যিসকল মানুহে আশা আৰু আকাংক্ষা লৈ বহি আছে তেওঁলোকে যদি কালি শুনি পাই একোৱেই হোৱা নাই একৰ্ডখন মানুহখিনি অহাকালিৰ পৰা আন্দোলন হৈ যাব হোৱা নাই এই কথাটো কোকৰাঝাৰত নকৈ মই কি হৈছে কি হোৱা নাই আপোনাক মই উত্তৰত ক'ম কিন্তু আপুনি যিখিনি পজিটিভ আছে কওক আজি নিগেটিভখিনি আমি গুৱাহাটীত গৈ পাতিব পাৰিম মই দুটা তিনিটা পজিটিভ কথা ক'বলগীয়া আছে আৰু দ্বিতীয়তে কথাটো হ'ল যে আমাৰ অধিৱেশনখন ইয়াতে যদি আমাৰ যি ব্যৱস্থা আছে এটা সীমিত সময়ৰ ব্যৱস্থা আছে ময়ো 10 মিনিট সময় ল'ম গতিকে আপোনাক BTCৰ আৰু মাত্ৰ দুটা আমাৰ পাৰ্টিৰ ফালৰ পৰা আমি 10 মিনিট সময় অখিল গগৈ ডাঙৰীয়াক এৰি দিম গুৱাহাটীত তেওঁ BTR চুক্তিৰ ওপৰত দীঘলীয়াকৈ ক'ব পাৰিব ঠিক আছে থেংক ইউ এতিয়া মই কৈ দিব আপুনি অধ্যক্ষ ডাঙৰীয়া মই শেষ কৰি ল'ব দিয়ক শেষ কৰি ল'ব দিয়ক ছাৰ শেষ কৰি ল'ব দিয়ক ছাৰ হ'ব ঠিক আছে এটা এক্সপান্ড কৰিব হ'ব ঠিক আছে হ'ব এইটো এক্সপান্ড কৰিম হয় এতিয়া আচলতে আমি আচলতে এতিয়া 6 শিডিউল সম্পৰ্কে আলোচনা কৰোঁতে এইটো জনা দৰকাৰ যে 6 শিডিউল কি 6 শিডিউল হ'ল মিনি কনষ্টিটিউশ্যন ছাৰ 6 শিডিউল হ'ল মিনি কনষ্টিটিউশ্যন ইয়াত এইখন কিতাপত ছাৰ এইখন কিতাপে 6 শিডিউলৰ ওপৰত আটাইতকৈ ভাল কিতাপ ছাৰ জাষ্টিছ BL খানচাৰিয়াই কৈছে সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিছ তেখেতে কৈছে 6 শিডিউল হ'ল মিনি কনষ্টিটিউশ্যন আৰু চিফ জাষ্টিছ হিদায়তুল্লাই কৈছে যে চিফ শিডিউল হ'ল কনষ্টিটিউশ্যন উইদিন কনষ্টিটিউশ্যন গতিকে আমি এই চেঞ্জটো বুজি পোৱা দৰকাৰ যে ভাৰতৰ সংবিধানে যেনেকৈ 370 অনুচ্ছেদ দিছিলে তাতকৈ গুৰুত্বপূৰ্ণ আমাক অনুচ্ছেদ দিছে 6 শিডিউল গতিকে এই 6 শিডিউল আমাৰ ষ্টেট উইদিন ষ্টেট আৰু সেইকাৰণে বিয়ণ্ড 6 শিডিউলৰ কথাটো যে মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই কৈছে যদি বিয়ণ্ড 6 শিডিউলৰ কথা ক'ব লাগে তেতিয়া হ'লে আমাৰ কাৰ্বি আংলং উত্তৰ কাছাৰ আৰু BTADক আমি ভাৰতৰ সংবিধানৰ 244A অধীনত আমি 244A অধীনত ছাৰ আমাৰ প্ৰকৃত যিটো ছাত্ৰ শাসন সেই ছাত্ৰখন ষ্টেট উইদিন ষ্টেটৰ ব্যৱস্থা কৰিব লাগিব ছাৰ ঠিক আছে এইটো হ'ল যদি সঁচাকৈ বহু সমস্যাৰ স্থায়ী সমাধান লাগে তেতিয়াহ'লে মই এটা বাক্য ছাৰ ক'ব পাৰোঁনে এটা বাক্য 1967 চনত ইন্দিৰা গান্ধীয়ে তেতিয়াই ভাৰতক ফেডাৰেল ভিত্তিত পুনৰ্গঠন কৰিবৰ কাৰণে আৰু
পাহাৰীয়া অঞ্চলবিলাকত অসমৰ প্লেইনছ এৰিয়াৰ নিচিনাকৈ সমান মন্ত্ৰী সভা তৈয়াৰ কৰিবৰ কাৰণে সিদ্ধান্ত লৈছিলে আচলতে যদি এই জাতি সমস্যাৰ সমাধান কৰিব লাগে তেতিয়াহ'লে বিটিআৰ কাৰ্বি আংলং আৰু ডিমা হাছাওটো আমাৰ দিছপুৰৰ নিচিনা একেই মন্ত্ৰী সভা গঠন একে ক্ষমতাৰ মন্ত্ৰী সভা গঠন কৰাটোতে একমাত্ৰ সমাধান লুকাই আছে ছাৰ এই দিশটোলৈ আমি আগবাঢ়ি যাব লাগিব আৰু তেওঁলোকক প্ৰকৃত অৰ্থত ষ্টেট উইদিন ষ্টেট ছাৰ এইটো দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব বা কনষ্টিটিউশ্যন উইদিন কনষ্টিটিউশ্যন দিয়াৰ ব্যৱস্থা মহোদয় ইয়াৰ আগতেও অসমখন বহুকেইটা ভাগ হৈছে বেলেগ ছাপাৰেটিষ্ট কেইবাটাও হৈছে নাই এইকাৰণে অনলি 6 শিডিউলটো আমি কেনেকৈ এম্পাৱাৰমেণ্ট কৰিব পাৰোঁ ডিভাইডেড আছাম 50-50 পৰা আজি এটা অৱস্থালৈকে আহি পাইছে এইকাৰণে বেছি এইটো লাইট কৈ থাকিব নালাগে আমি সেইটো ৰাস্তালৈ গতি কৰোঁ তেতিয়া অসমখন অশান্ত হ'ব নাই 244 ডিভাইড আছাম 50-50 নহয় কাৰণ ক'ব বিচাৰিম স্যার 244 ডিভাইড আছাম 50-50 নহয় স্যার ইনিশিয়েটিভ 244 এখন আবো অখিল গগৈ ডাঙৰীয়া ক্ষমতা স্যার আমি ক্ষমতা স্যার জনজাতীয়সকলৰ এই অধিকাৰ আমি কোনেও খৰ্ব কৰিব নোৱাৰো জনজাতীয়সকলৰ এই ক্ষমতা আমি কোনেও খৰ্ব কৰিব নোৱাৰো জনজাতীয়সকলক 244 Honorable member, stay within the state. হৈছে আপোনালোকৰ কথাখিনি ৰাখিলে অধ্যক্ষ মহোদয় অখিল গগৈ ডাঙৰীয়াই গোটেইটো অসমৰ আগন্তুক বিধানসভা নিৰ্বাচনক লক্ষ্য কৰি তেওঁ প্লিজ অল ভাষণ এটা দিব চেষ্টা কৰি আছে কথাটো হ'ল একেজন ব্যক্তিয়ে যেতিয়া আমি অৰুণাচল আৰু নাগালেণ্ডৰ লগত সীমা সমস্যা সমাধান কৰিব খুজিছিলোঁ তেতিয়া আপোনাৰ বক্তব্যবিলাক বিধানসভাত কি আছিলে আপুনি ভৱিষ্যতে মনত পেলাব গতিকে একেজনে ব্যক্তি যিজন ব্যক্তিয়ে এখন গাঁও অৰুণাচলক এৰি দিব নোখোজে এখন গাঁও নাগালেণ্ডক এৰি দিব নোখোজে কথাবিলাক আচলতে কিমান প্ৰাসংগিক সেইটো ইলেকশ্যন বাদ দিলে গম পোৱা যাব গতিকে আপুনি ইলেকশ্যনৰ কাৰণে কৰি আছে আমি সমাজ নিৰ্মাণৰ কাৰণে কৰি আছোঁ মাননীয় অধ্যক্ষ মহোদয় দুই এটা কথা ইন্দিৰা গান্ধী ডাঙৰীয়ানীয়ে যেতিয়া ফেডাৰেল ষ্টেটৰ কথা কৈছিলে তেতিয়া তেওঁ বিচাৰিছিল যে উত্তৰ পূবখন দ্বিখণ্ডিত হ'ব নালাগে ডেট প্ৰপ'জেল ৱাজ প্ৰায়ৰ টু দ্য ক্ৰিয়েশ্যন অফ মেঘালয়া যেতিয়া মেঘালয়ৰ মানুহে ক'লে যে আমি ফেডাৰেল ষ্টেট নামানো আমাক নতুন ৰাজ্যই লাগিব তেতিয়া ইন্দিৰা গান্ধীয়ে সেই যিটো প্ৰস্তাৱ আছিল তাক তেওঁ সামৰণি মাৰি নাগালেণ্ড মেঘালয় এই গোটেই ৰাজ্যবোৰ ভগাই দি ইছ্যুটো সিমানতে সামৰণি পৰি গ'ল তাক আৰু যে সেই কথাটো যদি আজিৰ পৰা ৭২ চনৰ আগতে আমিবিলাক যদি থাকিলোহেঁতেন আমি হয়তো নাগালেণ্ড মেঘালয় অৰুণাচলক ক'লোহেঁতেন আপোনালোকে ছেপাৰেট ষ্টেট নল'ব ইন্দিৰা গান্ধীয়ে ডাঙৰীয়ানীয়ে কৰি দিয়াৰ দৰে ফেডাৰেল ব্যৱস্থাটো কৰক সেই পৰ্যায়টো পাৰ হৈ গ'ল এতিয়া আমি কেইটামান আমাৰ ৰং কনচেপশ্যন প্ৰথম মই দূৰ কৰিছোঁ যে 6 শিডিউল এৰিয়াত চেণ্ট্ৰেল গভৰ্ণমেণ্টে কোনো টকা পইচা নপঠায় এইটো এটা যি ইয়াত ধাৰণা দিয়া হৈছে যে দিল্লীৰ পৰা টকা আহে টকাটো ৰাজ্য চৰকাৰে ধৰি ৰাখে 6 শিডিউল এৰিয়াক সম্পূৰ্ণ পুঁজি যোগান ধৰাৰ দায়িত্ব হ'ল ৰাজ্য চৰকাৰৰ ইয়াত চেণ্ট্ৰেল গভৰ্ণমেণ্ট ডাজেণ্ট গিভ এ ছিংগল ৰুপিজ গতিকে এই কথাটো আমাৰ মানুহৰ মাজত কিছুমান ভুল ধাৰণা যে দিল্লীয়ে টকা দিয়ে দিছপুৰে টকাটো ধৰি ৰাখে যেতিয়া আমি তথ্যৰ ভিত্তিত বক্তব্য নিদিওঁ সাধাৰণ জনজাতীয় লোকসকলৰ মনত ধাৰণা হ'ব যে দিছপুৰত কিবা এটা ৰাজনীতি কৰা হয় দিছ ইজ এ ট্ৰান্সপাৰেণ্ট গভৰ্ণমেণ্ট আৰু আপোনাক মই তথ্য সহকাৰে ইয়াত ক'ব খুজিছোঁ মুখ্যমন্ত্ৰী আসনৰ পৰা যে আজিকালি 6 শিডিউল বুলি আগতেও কোনো ধৰণৰ টকা পইচা ৰাজ্য চৰকাৰক দিয়া নহয় আমি আপোনালোকে যিমান কথা কৈছে মই খুব আদৰণি জনাইছোঁ যে কোকৰাঝাৰক বেছি টকা দিব লাগে ডিমা হাছাওক দিব লাগে কাৰ্বি আংলঙক দিব লাগে অহাকালি যদি এছঅ'পিডিত মই 40 কোটি টকা বিজনেছ দিওঁ আৰু আপোনাক 20 কোটি দিওঁ প্ৰথম আপুনি আহি আপত্তি কৰে গতিকে আজি আমি সদনত এটা সিদ্ধান্ত লওঁ যে প্ৰত্যেকগৰাকী বিধায়কে নিজৰ নিজৰ 5 কোটি টকা কমাই দিব আৰু 6 শিডিউল এৰিয়াত পিডব্লিউ দিব
ৰাজনীতি কৰা টান সহজ, কিন্তু জনজাতীয় লোকক মনেদি ভাল পোৱা আৰু সাহসেদি কাম কৰা এটা বেলেগ। চব কথা আপুনি ক'ব পাৰে, কিন্তু যেতিয়া নিজৰ গাত টোকৰটো পৰিব তেতিয়া তাক সহ্য কৰিব পৰাৰ ক্ষমতা আমাৰ আছে না, এইটো চাব লাগিব। এইটো বিধানসভাৰ বাজেট, বিধানসভাই ঠিক কৰি দিয়ক অজন্তা নেওগ ডাঙৰীয়ানীৰ হাতত ডিষ্ট্ৰিবিউটিভ দৰমহা দিয়াৰ পিছত 25,000 টকা আছে। কিমান টকা 6 শিডিউলক দিব লাগে আপোনালোকে ঠিক কৰি দিয়ক, কোনো আপত্তি নাই। ইয়াতে বক্তব্য ৰাখি পেলাই মানুহক ইনচাইট কৰি পেলাই তাৰ পৰা কোনো লাভ নাপাওঁ। তাৰ পৰা যিখন বৰ অসমৰ আমি কল্পনা কৰিছোঁ, সেই বৰ অসমৰ কল্পনা স্তীমিত হয়। আজি আপুনি বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ কথা আনিছে। প্ৰথম মই গাড়ীৰ পৰা নামিয়ে গৈ বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মক প্ৰণাম কৰিছোঁ। আপুনি কৰিছেনে নাই মই গম নাপাওঁ। মই মাননীয় অধ্যক্ষ, মই আপোনাক অভিযোগ দিয়া নাই। মানুহৰ অন্তৰত এটা বেলেগ ধৰণৰ প্ৰথম যেতিয়া মোৰ ইয়াত কাৰ্যসূচী নাছিলে, প্ৰমোদ বড়ো ডাঙৰীয়া মই আহিছোঁ, প্ৰথম মই কৈছোঁ যে কাৰ্যসূচী আৰম্ভ হোৱাৰ আগতে মই উপেন্দ্ৰনাথ ব্ৰহ্মৰ প্ৰতিমূৰ্তিত যাম, তাৰ পিছতহে মই বিধানসভালৈ যাম। এই যে ইয়াত কোনো কাৰ্যসূচী নাই, কিন্তু বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্মদিনটো সমগ্ৰ অসমতে আজি আমি অসম চৰকাৰে ছাত্ৰ দিৱস হিচাপে পালন কৰাৰ সিদ্ধান্ত লৈছোঁ। 31 মাৰ্চ আপুনি বডোফাৰ জন্মত, আপুনি বুলি কোৱাটো বেয়া হৈছে, অধ্যক্ষ মহোদয়, সন্মানীয় বিধায়কে বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্মদিনটোত আছে নাই মই নাজানো, কেতিয়াও মই টুইট কৰা দেখা নাই। বহি এটা আপুনি যিহেতু ইয়াতে প্ৰভোকেটিভ কথা কৈছে, আপুনি যিটো মেডিচিন দিছে সেইটো মেডিচিন দিয়ে মই আপোনাক উত্তৰ দিব খুজিছোঁ। 31 মাৰ্চ তাৰিখে বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্মদিন চৰকাৰৰ কেলেণ্ডাৰত আছে যে অসম চৰকাৰে ছাত্ৰ দিৱস হিচাপে পালন কৰে। অখিল গগৈ ডাঙৰীয়াৰ টুইটাৰৰ টাইমলাইন মই চাই আহিছোঁ, কোনো এটা 31 মাৰ্চতে তেখেতে উপেন্দ্ৰনাথ ব্ৰহ্মৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱা নাই। মাননীয় অধ্যক্ষ মহোদয়, বড়ো চুক্তিৰ তেখেতে যদি পঢ়ে, যিখিনি আঁচনিৰ নাম তেখেতে গাই দিলে, তাত কি লিখা আছে? দিছ ইজ এ ইলাষ্ট্ৰেটিভ লিষ্ট, এখন সূচাংক। নাও ইট ইজ আপ টু দ্য বডো লিডাৰ্ছ উইদিন দ্য এলোকেশ্যন অফ 1,500 crores কোনকেইটা স্কিম তেওঁলোকে লয়। আপুনি জানি ভাল পাব যে অসম চৰকাৰৰ ভাগত আছিলে 750 কোটি টকা, আৰু অসম চৰকাৰে 750 কোটি টকা পাহৰি অকল তামোলপুৰত মেডিকেল কলেজ বনাবৰ কাৰণে 800 কোটি টকা খৰচ কৰিছে। এতিয়া আপুনি মানুহক ক'লে যে গাঁও বাদ দিয়ক, গাঁও সোমাই দিয়ক। বড়োলেণ্ড যদি এই ধৰণে চলে, আজি যদি আপুনি কৈছে মাত্ৰ 60খন গাঁও সোমোৱালোঁ, 60খন গাঁও সোমোৱা সহজ নাছিলে। আজি চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা ইয়াত নাই, বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ আছে। এখন গাঁও সোমাব পাৰি নেকি চেষ্টা কৰক। বিহালীত মই কোনো পলিটিকেল নধৰিব, বিহালীৰ নিৰ্বাচনত সমগ্ৰ ইলেকশ্যনত কংগ্ৰেছ দলৰ কেম্পেইনৰ মূল কাৰণটোৱে আছিল যে অসম চৰকাৰে কেনেকৈ গাঁওবিলাকক বিটিআৰক দি দিলে। দেট ৱাজ দেয়াৰ মেইন কেম্পেইন। পীযুষ হাজৰিকা ডাঙৰীয়া আছে, আই হেভ টু গিভ ৰিপ্লাই ওৱান আফটাৰ ৰিপ্লাই। আই টুক দ্য গ্ৰেটেষ্ট চেলেঞ্জ অফ মাই পলিটিকেল লাইফ। এখন গাঁও বিটিআৰত সোমোৱাৰ ইমপ্লিকেশ্যনটো আমি বুজি পাব লাগিব। সেই গাঁওখন যেতিয়া বিটিআৰত সোমাব, তাত বাস কৰা অজনজাতীয় মানুহৰ অধিকাৰত 50% অধিকাৰ তেওঁলোকৰ কম্প্ৰমাইজ হৈ যায়। কাৰণ বিটিআৰ মানে 6 শিডিউল, ইলেকশ্যন উঠিব নোৱাৰে, পঞ্চায়ত ইলেকশ্যন খেলিব নোৱাৰিব, মাটিৰ তেওঁলোকৰ আগৰ অধিকাৰবিলাক হেৰাই যাব। নট এ ইজি জব। 11খন গাঁও সোমাব বুলি তাত শব্দটোৱেই নাই। আপুনি ক'ৰ পৰা 11খন গাঁৱৰ শব্দটো পালে? তাত লিখা আছে
যে থ্ৰু ডিছকাশ্যন এক্সক্লুশ্যন এণ্ড ইনক্লুশ্যন হ'ব থ্ৰু এ কমিশ্যন. কমিশ্যন ইজ ৱৰ্কিং এভৰি মান্থ এভৰি ডে কনচেনচাছ কৰি আমি সোমোৱাই আছোঁ. আৰু এখন গাঁও বিটিআৰৰ পৰা আমি উলিয়াব পাৰিম নেকি? আজি এখন গাঁও বিটিআৰৰ পৰা উলিয়াই দিয়াৰ আগতে মোক আপচু আৰু বড়ো জাতীয় সংগঠনখিনিয়ে মোক স্বীকৃতি দিব লাগিব যে আপুনি ওলাওক গাঁও. তো ইমান বিটিআৰ ইমান ইজি জেগা. 85 চনৰ পৰা অসমৰ কোনো মুখ্যমন্ত্ৰী বিটিআৰত ৰাতি থাকি পোৱা নাই. আজি আপোনালোকে ইয়াত আহিছে, এই গোটেই আঁৰত আপচু, UPPL, BPF এই ৰাজনৈতিক সংগঠনখিনিৰ উপৰিও নৰেন্দ্ৰ মোদী, অমিত শ্বাহ ডাঙৰীয়াৰ অদম্য ইয়াৰ বেকগ্ৰাউণ্ডৰ কাৰণে আজি আমি ইয়াত বহিব পাৰিছোঁ. আজি ইয়াত বহি আমি যিখিনি কথা পাতিছোঁ, আপোনালোকে ডেটা চাওক. অসমৰ মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত এটা দিনো বিটিআৰত ৰাতি থাকি পোৱা নাই, থকাৰ পৰিৱেশ নাছিল. অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া 15 বছৰত ডাঙৰ ডাঙৰ কথা আজি কিছুমানে ক'ব খুজিব, এটা দিনো বিটিআৰত ৰাতি থাকি পোৱা নাই. আৰু মই এইখিনিও যোগ দিম যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনতো তেখেতো বিটিআৰত এদিনো নিশা কটাব পৰা নাছিল. These are facts of life. বিমলা প্ৰসাদ চলিহা বিটিআৰত আহোঁতে তেওঁৰ ভ্ৰমণৰ বিপক্ষেও বন্ধ ঘোষণা কৰা হৈছে. আজি য'ত আমি থিয় হৈ আছোঁ, যথেষ্ট কথা ক'বৰ কাৰণে, ইয়াত আহি প্ৰভোগ কৰিবৰ কাৰণে বহুত ভাল. আজিৰ দিনটো অসমৰ ইতিহাসৰ আটাইতকৈ যুগান্তকাৰী দিন. We are not realizing the impact. বিধানসভাখন ইয়াত আনি পেলাই আমি আৰু অলপ প্ৰভোগ কৰি থৈ যাওঁ, সেইকাৰণে আমি ইয়াত অহা নাই. যিখন স্থানৰ পৰা এদিন অসমক বিভাজন কৰাৰ বাবে প্ৰচণ্ড আন্দোলন হৈছিল, হাজাৰ মানুহে প্ৰাণ বলিদান দিছিল, সেই স্থানত আজি অসমৰ একতাৰ প্ৰতীক অসম বিধানসভা ইয়াত আহি মিলিত হৈছে. Today is the truly a historical day. আৰু এই কামখিনি কৰিবৰ কাৰণে বড়ো নেতৃত্বই কিমান ৰাইজক বুজাবলগীয়া হৈছে, কিমান কম্প্ৰমাইজ কৰিবলগীয়া হৈছে. আজি আপচু, বড়ো সাহিত্য সভা, NDFB, UPPL, BPL এই সমস্ত পলিটিকেল ক্লাছটোক আমি যিমান শুভেচ্ছা নিদিওঁ, যিমান ধন্যবাদ নিদিওঁ, তাতকৈ কম বুলি ক'লেও ভুল কৰা নহয়. ইয়াত আহি বহি অসম বিধানসভা, কোকৰাঝাৰৰ বিটিআৰ ভৱনত আহি অসম বিধানসভা কৰা, ইট ৱাজ নট এ ইজি ইছ্যু. কোনেও কৰিব পৰা নাই. কোনো অসমৰ মুখ্যমন্ত্ৰীয়ে বড়োলেণ্ডত এখন ৰাজনৈতিক সভা কৰি পোৱা নাই. কোকৰাঝাৰত কোনেও পোৱা নাই. ৰোড শ্ব' কৰি পোৱা নাই. অসমৰ কোনো মুখ্যমন্ত্ৰীয়ে ইয়াৰ কলেজৰ বিদায় সভা, নৱগাত সভা এখনতো আহি পোৱা নাই. শিক্ষামন্ত্ৰীও কোনো আহি পোৱা নাই. চাইকলজিকেলি এই মানুহখিনি আমাৰ পৰা আঁতৰি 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 গৈ আছিল. তেওঁলোকেও জানে ৰাজ্য এখন কোনে বিচাৰে, কোনে নিবিচাৰে, তাৰ আগত আৰ্থিক অৱস্থা লুকাই থাকে. যেতিয়া এখন ৰাজ্য নিৰ্মাণ হ'ব, ৰাজ্য চলাবৰ কাৰণে ৰাজ্যৰ মানুহৰ পৰাই GST কালেক্ট কৰিব লাগিব, ৰাজ্যৰ মানুহৰ পৰাই টেক্স কালেক্ট কৰিব লাগিব. ৰাজ্য এখন কিমান ফিজিবল, সি কিমান আৰ্থিকভাৱে সি কিমান কৰিব পাৰি, এই গোটেইখিনি কথা প্ৰথমতে BPF, পিছত UPPL, লগত বড়ো সাহিত্য বা আপচু, they have come to a reasonable conclusion যে আমাক আত্মনিয়ন্ত্ৰণৰ অধিকাৰ লাগে, আমাক সুকীয়া ৰাজ্য নালাগে. এই কথাখিনি কৰিবৰ কাৰণে এই মানুহখিনিয়ে, the Bodo leadership, irrespective of political party, ইয়াত মই মোৰ সহযোগী UPPL, কংগ্ৰেছৰ লগত BPF আছে, মই পলিটিকেল হ'ব খোজা নাই. এই গোটেই 360 ডিগ্ৰী ঘূৰিবৰ কাৰণে আজিৰ প্ৰজন্মৰ বড়ো নেতৃত্বই যিমান ত্যাগ আৰু কষ্ট কৰিছে, তাক আমি ভূয়সী প্ৰশংসা কৰাৰ সময়. ইয়াত প্ৰভোগ কৰাৰ সময় নহয়,
ইয়াত আহি প্ৰমোদ বড়োক এক্সপ'জ কৰা সময় নহয় যে আপুনি একৰ্ডখন একো কৰিব পৰা নাই। ইয়াত আজিৰ দিনটোত আমি বড়ো নেতৃত্বক সন্মান জনোৱাৰ সময়, বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মক কৃতজ্ঞতা জনোৱাৰ সময় যে আজি আপোনালোকে আমাক এইখিনি সুবিধা কৰি দিলে যে অসম বিধানসভা আহি কোকৰাঝাৰত আজি বহি আমি অসমৰ একতাৰ কথা আজি আমি ইয়াত ক'ব পৰা পৰিৱেশত আহিছোঁ। ইলেকশ্যন আহিব, ইলেকশ্যন যাব। আমাৰ বিৰোধী পক্ষত থাকিলে ইউজুৱেলি আমি ইছ্যুজ বিচাৰোঁ যে কোন ইছ্যুত চৰকাৰক আমি টেগ কৰিব পাৰোঁ। কিন্তু আপুনি যিয়ে নকওক কিয়, 10জনে যিয়ে নকওক কিয়, অসমৰ এটলিষ্ট 40টা বছৰৰ ময়ে এজন অসমৰ মুখ্যমন্ত্ৰী য'ত 8টা দিন BTADত মই ৰাতি নিশা আছোঁ। BTADত মই মুক্তভাৱে ঘূৰোঁ, মুক্তভাৱে ৰেলী কৰোঁ, ৰাজনৈতিক সভা কৰোঁ, কলেজত যাওঁ, ইউনিভাৰ্চিটিত যাওঁ। আজি যোৱা কেইটামান বছৰত আমি সেই পৰিৱেশ নিৰ্মাণ কৰিছোঁ। আজি BTADত অসম বিধানসভা হৈছে। অসম বিধানসভা ক'ত হয় কাৰো প্ৰয়োজন নাই অসমৰ বাহিৰত জানিবৰ কাৰণে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই শুভ বাৰ্তা পঠিয়াইছে বিকজ দে ৰিয়েলাইজ দ্য ছিগনিফিকেন্স অফ টুডেজ চিটিং। গতিকে আজিৰ সময়ছোৱা হৈছে যে কেনেকৈ আমি জনজাতীয়সকলৰ আত্মনিয়ন্ত্ৰণক সুদৃঢ় কৰিব পাৰোঁ, জনজাতীয় অজনজাতীয়সকলৰ মাজত সমন্বয়ৰ এটা নতুন বান্ধোন সৃষ্টি কৰিব পাৰোঁ। যেতিয়া মই ইয়াত বড়ো নেতৃত্বৰ কথা কৈছোঁ, ইউ হেভ অলছো ফিল দ্য পেইন অফ নন বড়ো পিপল লিভিং ইন দ্য BTR। আজি 60টা সমষ্টিৰ বা 40টা সমষ্টিৰ যেতিয়া 35টা ৰিজাৰ্ভেশ্যন হয়, 30+5 মুকলি হয়, এছাম বৃহত্তৰ ৰাইজে ৰাজনৈতিক অধিকাৰ অবিহনে জীয়াই থাকিবলগীয়া হয়। তেওঁলোককো আজিৰ দিনটোত আমি ধন্যবাদ জনাব লাগিব যে অসমৰ একতাৰ কাৰণে আজি BTR অঞ্চলত বাস কৰা অনাবড়ো সমাজখনেও সৰ্বোচ্চ ত্যাগ কৰিছে। ইট ইজ নট এ ইজি থিংছ। আজি BTRত অলপ আগতে ৰাতিপুৱা মোৰ তাত মানুহ আহিছিলে, মাৰোৱাৰী মানুহ অলপ আহিছিল, তাৰপিছত অসমীয়া মানুহ। আজি নিকাচিৰ দৰে জেগাত অসমীয়া মানুহ, অসমীয়া ভাষী মানুহ 52 বানপানীত উটি গৈছিলে, 52 চনত তেওঁলোকে মাটিত বহি আছে, আজিলৈকে মাটিৰ অধিকাৰ পোৱা নাই। আৰু মই মুখ্যমন্ত্ৰী হিচাপে দিব নোৱাৰোঁ, দিনে ৰাতিয়ে কথা পাতি আছোঁ কেনেকৈ ৰাস্তা উলিয়াব পৰা যায়। BTR ইজ এ ইউনিক জিঅ'গ্ৰাফিকেল এৰিয়া য'ত 30% 40% বড়ো লোকেৰে 6th শিডিউল হৈছে আৰু 60% লোকে বড়ো সমাজৰ নেতৃত্বক মানি লৈছে এট দ্য ৰিস্ক অফ দেয়াৰ ডিফাৰেণ্ট ৰাইটছ। এই জাগাটোত আমাৰ দায়িত্ব আছে। বড়ো আৰু অনাবড়ো সমাজৰ মাজত আমি অসমৰ আজিৰ দিনটোত অসমৰ আমি অভিভাৱক শব্দটো নকওঁ, আমি অসমৰ আজি সেৱক। অসমৰ মানুহে আমাৰ মুখলৈকে চাই আছে। বড়ো আৰু নন বড়ো লোকৰ মাজত সমন্বয় সৃষ্টি কৰাৰ দায়িত্ব আমাৰ। ইট ইজ নট এ ইজি 6th শিডিউল, ইট ইজ এ ভেৰি ডিফিকাল্ট 6th শিডিউল। কাৰ্বি আলং ডিমা হাছাওতকৈ ইয়াৰ পৰিৱেশ বহুত জটিল আছিল। এই পৰিৱেশৰ মাজত আজি আমি সমতা আৰু সমন্বয়ৰ আমি নতুন ইতিহাস ৰচনা কৰিবলৈ ইয়াত আহিছোঁ। আৰু আজি BTR নিৰ্মাণত বড়ো জনসাধাৰণ আৰু ইয়াৰ লগত BTR অঞ্চলত বাস কৰা অনাবড়ো জনসাধাৰণ দুয়োটাই, বড়ো সমাজে নিজৰ ৰাজ্যৰ দাবী প্ৰত্যাহাৰ কৰিছে, অনাবড়ো সমাজে নিজৰ ৰাজনৈতিক অধিকাৰক পিছ পেলাই থৈ অসমৰ স্থায়ী শান্তিৰ বাবে সহবাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। দিছ ইজ এ ইউনিক অপৰচুনিটি। আৰু এই গোটেই পৰিৱেশটো আমি প্ৰভোক নহয়, আমি তেওঁলোকক সহায় কৰিব লাগিব, সহযোগিতা কৰিব লাগিব, বড়ো নেতৃত্বক শক্তিশালী কৰিব লাগিব, অনাবড়ো নেতৃত্বক বড়ো নেতৃত্বৰ লগত আমি একেটা ৰুমত বহুৱাই
তেওঁলোকৰ মাজত আমি এটা মিলনৰ সাঁকো নিৰ্মাণ কৰিব লাগিব। উই হেভ এ গ্ৰেটাৰ ৰেছপনচিবিলিটি। আমাৰ বহুত ডাঙৰ ৰেছপনচিবিলিটি ইয়াত আছে। আজি আপোনালোকে ইয়াতে কৈছে যে বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ কথা। আমি কেইজন অসম বিধানসভাৰ বিধায়ক, কেইজন মন্ত্ৰী দতমাত গৈ তেখেতৰ যি সমাধিস্থলী তাতে সেৱা কৰাৰ সুযোগ লৈছোঁ? কোনজন গৈছে? আমাৰ দায়িত্ব। তেওঁলোকৰ আৱেগক আমি সন্মান জনাব লাগিব। জনজাতীয় লোকক ৰাস্তা আৰু ঘাটতকৈও তেওঁলোকৰ সাংস্কৃতিক আৰু ঐতিহ্যৰ প্ৰতি তেওঁলোকৰ আটাইতকৈ বেছি চিন্তা, ভাষাৰ প্ৰতি চিন্তা। আপোনাক 6 লেন ৰাস্তা তেওঁলোকক প্ৰয়োজন নাই। শিলৰ ৰাস্তাত থাকিব, কিন্তু বাগৰুম্বা জীয়াই থাকিব লাগিব, বড়ো ভাষা জীয়াই থাকিব লাগিব। These are very sensitive moment of our history. গতিকে মই সকলোকে ধন্যবাদ জনাম যে আজি আপোনালোক ইয়াত আহি উপস্থিত হৈছে। যিকোনো কাম কৰিব যাওঁতে আজি ইয়াত অখিল গগৈ ডাঙৰীয়াই কৈছে যে 600 পৰা 800 কোটি টকা হৈছে। আচলতে বাজেটটো তেনেকৈ নাচায়। যদি আপুনি চাব যায় 800 কোটি টকা জেনেৰেল গ্ৰাণ্ট দিয়া হৈছে, 250 কোটি টকা স্পেচিয়েল গ্ৰাণ্ট দিয়া হৈছে। তাৰ উপৰিও জেনেৰেল এৰিয়াৰ পৰা 500 কোটি টকা ৰাস্তাতে অকল দিয়া হৈছে। BPFৰ দিনত যি পাইছিল, কংগ্ৰেছে যি পাইছিল তাতকৈ কেইবা মাইলো আমি ক্ৰছ কৰিছোঁ। অকল এই বছৰতে 600 কোটিৰ জেগাত আপুনি কৈছে 1000 হ'ব লাগে। এই বছৰত মোৰ যিমান দূৰ বিশ্বাস 1500 পৰা 1800 কোটি টকা তেখেতসকলক আমি দিছোঁ। ৱাটাৰ ৰিচোৰ্চৰ পৰা 500 কোটি, PW ডিপাৰ্টমেণ্টৰ পৰা 500 কোটি, কোকৰাঝাৰত ষ্টেডিয়াম 150 কোটি। কিমান কাম আমি কৰি আছোঁ তাৰ কোনো হিচাপ নাই। কিন্তু এই কামখিনি কৰাৰ পিছতো মই ক'ম যে আমি আৰু কৰিব লাগে। উই শুড ডু মোৰ। অলপ আগতে আমি PWD ৰাস্তা আছিলে, অলপ আগতে মই প্ৰমোদ বড়ো ডাঙৰীয়া, দুৰ্গা দাস বড়ো ডাঙৰীয়াক একেলগে লগ কৰিছোঁ যে প্ৰমোদ বড়ো, দুৰ্গা দাস বড়ো দুইজনকে মিলি মই 400 কোটি টকা দিম, আপোনালোকে ঠিক ঠাক কৰি ৰাস্তাখিনি ভগাই লওক। চাওক, এইখন চৰকাৰ একেবাৰে নহ'লে আজি এই সভা আপুনি ইয়াত কৰিবই নোৱাৰে। সকলোৰে মুখত সাফল্যৰ হাঁহি। EM, BTC, CM আপুনি কৈ আছে বড়োলেণ্ড একত ইমপ্লিমেণ্ট হোৱা নাই। আপোনাৰ লগত প্ৰমোদ বড়োৱে ভাত খাওঁ থাকোঁতে আপোনাক বুজাই আছে যে আমাৰ কামবোৰ হৈ আছে, আপুনি কৈছে হোৱা নাই। তাৰমানে সকলোৰে মুখত সকলোৱে আজি বুজি পায় যে দিছ ইজ এ চিনচিয়াৰ গভৰ্ণমেণ্ট। দে আৰ ট্ৰাইং টু ডু হোৱাট এভাৰ দে কেন ডু, বাট দিছ ইজ এ চেনচিটিভ এৰিয়া। আপুনি কোৱাৰ দৰে উলিয়াই দিয়ক গাঁও, সুমুৱাই দিয়ক গাঁও, তেনেকৈ হ'লে ইয়াতে সঁচাকৈ আপুনি কোৱাৰ দৰে অস্ত্ৰৰ জনজননী আৰম্ভ হ'ব। বড়ো সমাজক মৰম লাগে, সন্মান লাগে। আজি আপুনি বিশ্বাস কৰিব, আপুনি কৈছে যে কি কৰিছে। কোকৰাঝাৰত বড়োলেণ্ড ইউনিভাৰ্চিটি আছিল। আজি একেখন এই সৰু কোকৰাঝাৰতে মই আৰু এখন কোকৰাঝাৰ ইউনিভাৰ্চিটি কৰাৰ প্ৰস্তাৱ দিছোঁ। মাত্ৰ এই সৰু চহৰতে অসমত দুখন ইউনিভাৰ্চিটি হ'ব। এতিয়া আপুনি শুনাৰ পিছতে কালি মোক ক'ব যে শিৱসাগৰটো কৰিব লাগে বুলি। আৰু যিমান কাম হৈ আছে মই যদি লিষ্টখন দিব যাওঁ, কালি পৰহি বিধায়কসকলে মোক ক'ব এইবিলাকতো গমেই পোৱা নাছিলোঁ, আমাৰ তাত কিয় হোৱা নাই বুলি। এই সাফল্যৰ হাঁহি পুলিচ, মিলিটাৰী একো নলগোৱাকৈ এই যে সকলোৰে মুখত আজি সাফল্যৰ হাঁহি দেখিছে, this is absolutely hard work. Right from Prime Minister to the people of Bodoland. আজি তেওঁলোকৰ কমপ্লিট বড়ো, ওদালগুৰি, কোকৰাঝাৰৰ সাম্প্ৰদায়িক সংঘৰ্ষ। টুডে হোৱাট ইজ দেয়াৰ? আজি কংগ্ৰেছ দলে কৃতিত্ব লয় যে সংখ্যালঘুৰ আটাইতকৈ আমি বন্ধু বুলি। আজি মই একো ডেটা নকওঁ, কিন্তু সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত এটাও সাম্প্ৰদায়িক সংঘৰ্ষ হোৱা নাই, এজনো মুছলমান লোকৰ মৃত্যু হোৱা নাই BTR-ত। These are pure statistics. আৰু ষ্টেটিষ্টিক্সৰ ওপৰতো কোনেও কথা ক'ব নোৱাৰে। আজি প্ৰথমবাৰৰ বাবে বড়ো ভূমিৰ ইলেকশ্যনত মুছলমান মানুহে মুকলিকৈ ভোট দিছে।
বঙালী মানুহে ভোট দিছে, অসমীয়া মানুহে ভোট দিছে, আৰু ভোট কাক দিছে? বড়ো লেণ্ডৰ দুইটা পাৰ্টিকে দিয়া নাই। কোনোবাই হয়তো কংগ্ৰেছক দিছে, কোনোবাই নৱশৰণীয়াৰ পাৰ্টিক দিছে, কোনোবাই বিজেপিক দিছে। কিন্তু দুইটা বড়ো ৰাজনৈতিক দলে পিছদিনাখন গৈ সোধা নাই তহঁতে আমাক কিয় ভোট দিয়া নাই বুলি। This is what we have created. This is what we have created. Democracy, we have brought back democracy to BTR. We have brought back maximum মানুহৰ মাজত আত্মবিশ্বাস। আৰু আপোনালোকে আৰু জানি গম পাব যে absolute no interference. বড়োলেণ্ড কাউন্সিলৰ ভিতৰৰ কোনো কথাত অসম চৰকাৰে ক'তোৱে ইণ্টাৰফেয়াৰ নকৰে। কাৰ্বি আলং, ডিমা হাছাও ক'তোৱে ইণ্টাৰফেয়াৰ নকৰে। আগতে তাৰ বাজেট অসম বিধানসভাই বনাইছিল কোন বিভাগত কি দিব লাগে। আমাৰ চৰকাৰে যোৱা বছৰ সিদ্ধান্ত ল'লে যে আমি বাজেট নবনাও, আমি মাত্ৰ টকাটো দি দিম। বাজেট উইল বি প্ৰিপেয়াৰ্ড বাই দিছ এছেম্বলি, BTR এছেম্বলি, কাৰ্বি আলং এছেম্বলি, ডিমা হাছাও এছেম্বলি। আজি আপুনি কৈছে ছাবজেক্ট ট্ৰান্সফাৰ কৰিব লাগে। আছাম গভৰ্ণমেণ্ট হেজ গিভেন নো অবজেকশ্যন যে যিমান ছাবজেক্ট লাগে BTRত লৈ যাওক, আমাৰ কোনো আপত্তি নাই। এক্সেপ্ট হোম ডিপাৰ্টমেণ্ট যিমান যি লাগে লৈ যাওক। আৰু সেইকাৰণে 125তম সংশোধনী আজি হোৱাৰ পথত গৈ আছে। আৰু 125তম সংশোধনী হৈ যোৱাৰ লগে লগে BTR একৰ্ড উইল বি ইমপ্লিমেণ্টেড ইন 100%। অকল সেইটোৱে বাকী আছে। আৰু তাৰো আলোচনা চলি আছে। কোভিডৰ সময়খিনিক বাদ দিলে 3.5 বছৰৰ ভিতৰত ইমান স্পীড ইমপ্লিমেণ্টেশ্যন ক'তো হোৱা নাই। গাঁও 20-25 বছৰলৈকে চলি থাকিব, পৰিৱেশ বদলি থাকিব, জিঅ'গ্ৰাফি বদলি থাকিব। আজি BTRৰ পৰা ওলাই যাব যোৱা গাঁৱক যেতিয়া বড়ো লোকসকলে মৰম কৰিব, তেওঁলোকে ওলাই নাযাওঁ বুলি ক'ব। সোমাব খোজা গাঁৱক BTRয়ে ক'ব যে ঠিক আছে আমাক নালাগে। আপচু ইজ চেঞ্জিং দেয়াৰ পজিশ্যন। আগতে আপচুৱে কৈছিল 10% বড়ো মানুহ থাকিলেও আমাক গাঁও লাগে। এতিয়া আপচুৱে কৈছে 100% বড়ো মানুহ থাকিলেহে আমাক গাঁও লাগে। আমি আপচুক ধন্যবাদ দিব লাগিব। যদি 2003ত এনেধৰণৰ কথা যদি আপচুৰ লগত পাতিব পৰা গ'লহেঁতেন, আজি আৰু এখন নতুন BTR আমি দেখা পালোহেঁতেন। আজি শোণিতপুৰ বিশ্বনাথত যেতিয়া আমি কথা পাতিছোঁ, আমি আপচুৰ লগত পাতিছোঁ যে বড়ো গাঁওখিনি লৈ লওক, নন বড়ো গাঁও বা 50-50 গাঁও দিব নালাগে, বাকী মানুহখিনিৰ কষ্ট হয়। এণ্ড আপচু ৰিয়েলাইজ, আপচুৱে ক'লে দাদা লাহে লাহে আমি কাম কৰি গৈ থাকিম। এতিয়া আকৌ 15খন গাঁৱৰ তালিকা দিছে, আৰু 15খন গাঁৱৰ তালিকা দিছে। দে আৰ ৱৰ্কিং ভেৰি ক্ল'জলি উইথ আছ। প্ৰতিটো 1 মাহত এবাৰ নহয় এবাৰ কোনোবা এজন মন্ত্ৰীয়ে তেওঁলোকক লগ পাই। We are working in a matter of collaboration. আমি যেহেতু ডিসাইড কৰিছোঁ যে we are not enemy now. We are not competitor. We are collaborator. বড়োলেণ্ডৰ উন্নয়নৰ আমি এতিয়া সমভাগী। আমাৰ মাজত প্ৰতিযোগিতাই নাই। যেতিয়া প্ৰতিযোগিতাই নোহোৱা হৈ যায় তেতিয়া তাত কোনো ধৰণৰ সমস্যাই নাহে। আৰু সেইকাৰণে এই বড়োলেণ্ড একৰ্ড অসম চুক্তিক যেনেকৈ আমাৰ 85ত অসম চুক্তি হোৱাৰ পিছত আছুৰ লগত প্ৰতিদ্বন্দ্বী মনোভাৱ লোৱাৰ কাৰণে, কলাবৰেটিভ মনোভাৱ নোলোৱাৰ কাৰণে অসম চুক্তিখন সফল নহ'ল। বড়ো চুক্তিক আমি প্ৰথম দিনাৰ পৰা, আৰু যদি পুৰণা আৰু দূৰ আগলৈকে মনত পেলাওঁ, 2003ত যেতিয়া বড়ো চুক্তি স্বাক্ষৰিত হয়, হাগ্ৰামা মহিলাৰী CM আছিল। বড়ো চুক্তিৰ প্ৰথম বৰ্ষৰ দিনা অল ছাবজেক্ট ট্ৰেন্সফাৰৰ নটিফিকেশ্যনখন ময়ে পকেটত লৈ আহি ইয়াত হস্তান্তৰ কৰিছোঁ। বিকজ আই এম ভেৰি চেঞ্চিটিভ যে আমি জনজাতীয় লোকসকলক তেওঁলোকৰ সন্মান দিব লাগিব। সেইকাৰণে আজিৰ অসম বিধানসভা ইয়াত অনুষ্ঠিত কৰাৰ একমাত্ৰ উদ্দেশ্য আছিল যে বড়ো নেতৃত্বক যি দলৰ নহওক, যি অনুষ্ঠানৰ নহওক, ইৰেছপেক্টিভ অফ পলিটিকেল এফিলিয়েশ্যন, হিয়া উজাৰি অভিনন্দন জনোৱা যে আপোনালোকে এখন নতুন অসম নিৰ্মাণত আমাক সহযোগিতা কৰিছে। আজি অসম বিধানসভাৰ পবিত্ৰ মজিয়াৰ পৰা মই বডোফা উপেন্দ্ৰ নাথ ব্ৰহ্মৰ প্ৰতি আকৌ এবাৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু বড়ো নেতৃত্বক আশ্বাস দিছোঁ যে বড়ো চুক্তিক আখৰে আখৰে পালন কৰিবলৈ আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব। ইয়াৰ লগতে বড়োলেণ্ডত বাস কৰা যিসকল বড়ো জনগোষ্ঠীৰ লোক নহয়,
তেওঁলোককো আমি আশ্বাস দিছোঁ যে আপোনালোকৰো ৰাজনৈতিক অৰ্থনৈতিক সাংস্কৃতিক অধিকাৰ আমি সুৰক্ষিত কৰিম। বড়ো আৰু অনাবড়ো দুইটা শব্দ নোহোৱা কৰি আমি ইয়াতে এখন এনেকুৱা BTR নিৰ্মাণ কৰিব খোজোঁ যিখন BTR অসমৰ উন্নয়নৰ প্ৰতীক হৈ পৰে, অসমৰ বিকাশৰ নতুন প্ৰতীক হৈ পৰে। সময় লাগিব পুৰণা ঘাঁ তাক লাহে লাহে ধুই পখালি ঠিক কৰোঁতে সময় লাগিব। কিন্তু আজি আমাৰ চৰকাৰৰ দিনতে বড়ো ভাষাক আমি আপ টু হায়াৰ ছেকেণ্ডেৰীলৈকে লৈ গ'লোঁ। আজি আমাৰ চৰকাৰৰ দিনতে বড়ো লেণ্ডৰ বাহিৰৰ বড়োসকলৰ কাৰণে আমি ৱেলফেয়াৰ কাউন্সিল নিৰ্মাণ কৰিছোঁ। ভাবিব নোৱাৰা কাম হৈছে। আজি ইয়াত আমি সেইকাৰণে মই সকলোকে এটাই অনুৰোধ কৰিছোঁ যে আজিৰ দিনটো বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱাৰ সময়, বড়োলেণ্ডক শক্তিশালী কৰাৰ সংকল্প লোৱাৰ সময় আৰু বড়োলেণ্ডক বড়ো আৰু অনাবড়োৰ সমন্বয়ৰ এক মূৰ্ত প্ৰতীক হিচাপে নিৰ্মাণ কৰাৰ সংকল্প লোৱাৰ সময়। আৰু মই বিশ্বাস কৰোঁ আজি অসম বিধানসভাখনক যি ধৰণে বড়োভাষী ৰাইজে আদৰি ল'লে, সি এক ভৱিষ্যত সোণোৱালী অসমৰ আজি এক ৰূপৰেখা আমাৰ সন্মুখত দাঙি ধৰিছে। এইখন কোনখন অসম আছিল? আন্দোলন, বন্ধ, বোম ব্লাষ্ট, হত্যা, হিংসা। আজি কোনোবাই আমাক ৰাজনৈতিকভাৱে সমালোচনা কৰিব পাৰে, কিন্তু এইখন অসম আজি আমি আন্দোলন বিবৰ্জিত, বন্ধ বিবৰ্জিত, গুলি বোমা বিবৰ্জিত এখন নতুন অসম আমি নিৰ্মাণ কৰিছোঁ। আউট অফ এছেছ এখন ভাঙি যোৱা প্ৰদেশত আজি আমি এক শক্তিশালী কাঠামোৰ ওপৰত নিৰ্মাণ কৰিছোঁ। কেতিয়াবা ডিফুলৈকে যাব, ডিফু দেখিলে গুৱাহাটী পিছ পৰি যাব। ডিফুৰ যিটো আজি উন্নয়ন, সেই ডিফুৰ উন্নয়ন আজি আমাৰ অসমৰ কামৰূপ, নগাঁও, শিৱসাগৰ, যোৰহাট, ডিব্ৰুগড় জিলাতকৈ বহুত আগত গুচি গৈছে। আজি আপোনালোক যেতিয়া ডিফুত যাব, আজিকালি আমাৰ চৰকাৰী ডাঙৰ ডাঙৰ বিষয়াসকল ডিফুত ৰাতি পৰিয়ালক লৈ থাকিব যায়। উই হেভ চেঞ্জ ডেট। আজি কাৰ্বি নেতৃত্ব সমালোচনা কৰে, কথাই আমাৰ মানুহে কয় এওঁলোকে টকা খায়, ডিমাচা পাহাৰত টকা যায়, কাৰ্বি পাহাৰত টকা যায়। একেটা টকা দি ডিফুত যিমান ধুনীয়া ষ্টেডিয়াম নিৰ্মাণ হয়, একেটা টকা দি আমাৰ সমষ্টিত সিমান ধুনীয়া নিৰ্বাচন আজিও নহয়। আমাৰ বহুত মানুহ এতিয়াও পুৰণা দিনত সোমাই আছে। এতিয়াও ডিমা হাছাও কাৰ্বি আলঙৰ কেলেংকাৰীৰ সময়ৰ কথা তেওঁলোকে মনত ৰাখিছে। সময় পৰিৱৰ্তন হৈছে। 15 কোটি টকা দি জালুকবাৰীত যিমান ভাল ষ্টেডিয়াম নিৰ্মাণ হয়, 15 কোটি টকা দি আজি ডিফু আৰু হাফলঙত তাতকৈ বেছি কাম হয়। এইবাৰ ডিমা হাছাও পাহাৰৰ পৰা 7জন ল'ৰা ACS পাইছে। ল'ৰা ছোৱালী 7জন ল'ৰা ACS পাইছে। ৱেষ্ট কাৰ্বি আলঙৰ পৰা 3 গৰাকী ল'ৰা ছোৱালী আজি ACS পাইছে। ষষ্ঠ অনুসূচীসমূহ যোৱা 3.5 বছৰত যিমান ডেভেলপ হৈছে, ডিফুত যিমান দলং ৰাস্তা হৈছে, কোনেও কল্পনা কৰিব নোৱাৰে। ৰাজনীতি কৰা মানুহৰ কথা ৰাজনীতিৰ লগত থাকিব, কিন্তু কোনোবা এজন মানুহক লৈ যাওক যোন 10 বছৰ আগতে কাৰ্বি আলঙত গৈছিল আৰু আজি তেওঁ কাৰ্বি আলঙলৈকে যাওক, তেওঁ পৰিৱেশৰ পৰিৱৰ্তন নিজে দেখা পাব। মই ইয়াত বিশেষ ক'বলগীয়া নাই, কাৰণ দিজ আৰ অল মেটাৰ অফ ৰেকৰ্ডছ। আজি ডিমা হাছাওত যি পৰিৱৰ্তন হৈছে, ডিমা হাছাওখনত আজি মানুহে মানিব আৰম্ভ কৰিছে যে ডিমা হাছাওখনে অসমৰ এক নেক্সট শ্বিলং হ'ব গৈ আছে। আজি আমি নাযাওঁ কাৰণে গম নাপাওঁ। আজি কোনোবাই ইয়াত কোকৰাঝাৰত আজি বহুত দিনৰ মূৰত যিসকল আহিছে, তেওঁলোকে ভাবিব পাৰে নেকি ইমান ডাঙৰ ডেভেলপমেণ্ট? কোনোবাই ভাবিব পাৰে নেকি যে BTRত ইমান ডাঙৰ এছেম্বলি, BTR ইউনিভাৰ্চিটি, BTRত কোকৰাঝাৰ ইউনিভাৰ্চিটি, মানুহে ভাবিব নোৱাৰে। এইখনতে মেডিকেল কলেজো আছে, কোকৰাঝাৰত ইঞ্জিনিয়াৰিং কলেজ আছে, এতিয়া CIT আছে। চাই জেগাত ষ্টেডিয়াম বনাবৰ কাৰণে 150 কোটি টকা ফুটবল ষ্টেডিয়াম হৈছে। ছেক্ৰেটেৰিয়েটৰ সন্মুখতো পুৰণা টেংক নাই। আৰ্মি জেনেৰেলে দুৰাণ কাপ পতাৰ কৃতজ্ঞতা হিচাপে ইয়াতে টেংক দি থৈ গৈছে যে ই শৌৰ্য আৰু বীৰ্যৰ প্ৰতীক হওক।
আজি মইতো অনুৰোধ কৰিম যে আমাৰ ফেমিলিলৈ আমি কাৰ্বি আলং ডিফুত যাব লাগে, কোকৰাঝাৰত আহিব লাগে, উইল চি এ চেঞ্জ। আজি তামোলপুৰত যাওক, বাক্সাত যাওক, যেনেকৈ পাগলাদিয়াৰ ওপৰত দলং বনিছে, কোনেও কল্পনা কৰিব নোৱাৰে। তামোলপুৰত মই যেতিয়া প্ৰথম গৈছিলোঁ 3.5 বছৰত, আৰু আজি 3.5 বছৰ পিছত তাত মেডিকেল কলেজ, ৰাষ্ট্ৰপতিৰ ভ্ৰমণ, গৃহমন্ত্ৰীৰ ভ্ৰমণ, BSFৰ অৰ্ডিনেন্স ফেক্টৰী, পাগলাদিয়াৰ ওপৰত দুখন দলং, তামোলপুৰ জিলা, আমি ভাবিব নোৱাৰা পৰিৱৰ্তন হৈছে। শান্তি এনে অহা নাই। কোনোবাই মানুহে ভাবে যে এনেই শান্তি আহিলে নেকি। আজি লাহে লাহে এই 6 শিডিউল এৰিয়াবিলাকত যেনেকৈ শান্তি উভতি আহিছে, মইতো মাজে মাজে ভাবোঁ যে অসমৰ আটাইতকৈ বিকশিত অঞ্চলবিলাক পিছ পৰি যাব। আজি কাৰ্বি আলঙত যদি এটা উদ্যোগ স্থাপন কৰাৰ কথা হয়, ডিমা হাছাওত যদি উদ্যোগ স্থাপন কৰাৰ কথা হয়, বিটিআৰত যদি উদ্যোগ স্থাপন কৰাৰ কথা হয়, তাত কোনো প্ৰতিবাদ নাই। মানুহে আদৰণি জনায় যে হয় আমাৰ ইয়াত ডেভেলপমেণ্ট লৈ আহক। এই 3খন জেগা মই আজি, মানুহটো কিমান দিন থাকে নাথাকে মানুহে নাজানে, 25 বছৰ পিছত মই থাকিম আৰু নাথাকিম মই নাজানো, কিন্তু মই আজি এটা কথা প্ৰেডিক্ট কৰিব পাৰোঁ যে কাৰ্বি আলং, ডিমা হাছাও এণ্ড BTR, these 3 parts of Assam will be the most prosperous region in days to come. কাৰণ ইয়াত মানুহৰ মানসিকতাৰ অসম্ভৱ পৰিৱৰ্তন হৈছে। অগ্নিবীৰ, আৰ্মি, CRPF আটাইতকৈ ইয়াৰ পৰা বেছি নিযুক্তি হয়। আমিবোৰ এতিয়াও ভাবি আছোঁ, ইয়াত আমি আহিছোঁ যে নহয়, উই হেভ কাম ফৰ এ ভেৰি ডেভেলপড ডিষ্ট্ৰিক্ট এণ্ড উই ৱান্ট টু চে ছামথিং, যে মানুহৰ মনত ভাল লগা চকলেট লজেঞ্চ চলপৰ কথা কৈ থওঁ যে নো, দে আৰ ডুইং কম্পিটিশ্যন উইথ আছ। আজি বড়োলেণ্ড ইউনিভাৰ্চিটি যিমান ফাষ্ট পৰিৱৰ্তন হৈছে, অসমৰ নতুন কোনো এখন বিশ্ববিদ্যালয় ইমান ফাষ্ট পৰিৱৰ্তন হোৱা নাই। আজি বড়ো ল'ৰা ছোৱালীয়ে যি ধৰণে BPO, ITO যি ধৰণে কাম কৰিছে, আমিবোৰ কেতিয়াবা পিছ পৰি যাম। মই পিছ পৰি যোৱা বুলি নকওঁ, কাৰণ আই ডোণ্ট ৱান্ট টু মেক এ কমেণ্ট যিটো ফেকচুৱেলি কিমান সঁচা মিছা মই নাজানো, কাৰণ আই এম স্পিকিং অন পাৰচেপশ্যন। আজি আটাইতকৈ অসমৰ বিকশিত অঞ্চললৈ এই অঞ্চলবিলাক ৰূপান্তৰিত হৈ আছে। অসমৰ আটাইতকৈ পিছপৰা অঞ্চল, আন্দোলন বিবৰ্জিত পৰিৱেশ আজি শান্তিৰ এক সাঁকোলৈ পৰিণত হৈছে। BTRৰ পৰা এইবাৰ 50 জন ল'ৰাই যোৱা বছৰ ACS পাইছে। 50 ষ্টুডেণ্টছ হেজ ক্লিয়াৰ্ড APSC। আজি সময় হৈছে BTRৰ বাসীক ধন্যবাদ জনোৱা, অভিনন্দন জনোৱা, আৰু তেওঁলোকৰ উন্নয়নৰ বাবে আমি আকৌ নতুনকৈ আমি নিজক নিয়োজিত কৰা। মই পবিত্ৰ সদনক জনাব খুজিছোঁ যে আমাৰ লোকসভাত, ৰাজ্যসভাত বিবেচিত হৈ থকা 125 নম্বৰ সংবিধান সংশোধনীয়ে BTRলৈ এক মূলভূত পৰিৱৰ্তন আনিব। প্ৰথমবাৰৰ বাবে ফাইনেন্স কমিশ্যন, আজি অলপ আগতে মই অখিল গগৈ ডাঙৰীয়াৰ প্ৰশ্নৰ উত্তৰ দিছোঁ যে ভাৰত চৰকাৰে 6 শিডিউলত এটকাও নিদিয়ে, কিন্তু 125তম সংবিধান সংশোধনী গৃহীত হোৱাৰ লগে লগে ফাইনেন্স কমিশ্যনৰ পৰা 6 শিডিউললৈকে টকা অহা আৰম্ভ হ'ব। আৰু তাক আমি ক্ষিপ্ৰভাৱে কৰিবৰ কাৰণে, আৰু অকল অসমৰ 6 শিডিউল নহয়, আমি একেলগে কাম কৰিছোঁ যাতে ত্ৰিপুৰা, মেঘালয় সকলোৰে 6 শিডিউলখিনিলৈ ডাইৰেক্ট ফাণ্ড ফ্ল' হয়। আৰু আমি ভাবোঁ যে আমি সফল হ'ব পাৰিম। 125তম সংবিধান সংশোধনী আৰম্ভ হোৱাৰ লগে লগে 60টালৈকে BTRৰ চিট বাঢ়িব। লগতে BTRত বাস কৰা অজনজাতীয় লোকসকলেও যাতে শাসন ক্ষমতা পাব পাৰে, তাৰ কাৰণে প্ৰত্যেকটো VCDC আৰু মিউনিচিপালিটি ইলেক্টেড বডিলৈ ৰূপান্তৰ হ'ব। আজি আমি এক ডাঙৰ পৰিৱৰ্তনৰ কাৰণে কাম কৰিছোঁ, আৰু যেতিয়া আমি ডাঙৰ পৰিৱৰ্তনৰ কাৰণে কাম কৰোঁ, ইট শুড বি শ্ল', ইট শুড বি ষ্টেডি। যদি গাড়ীখন জোৰে চলাব খোজোঁ, ই এক্সিডেণ্ট হ'ব, কাৰণ দিছ ইজ এ ভেৰি চেঞ্চিটিভ এৰিয়া। লাহে লাহে যোৱাকালি আছুৰ লগত মোৰ মিটিং হৈছিল। মোক কৈছিল যে
চতুৰ্থ ভাষা প্ৰৱৰ্তন কৰিব লাগে, 4 সূত্ৰীয় ভাষা, ইংৰাজী, হিন্দী, অসমীয়া, বড়ো। মই কৈছোঁ নো, যেতিয়ালৈকে বড়ো সাহিত্য সভাই নক'ব আমি সেই ৰাস্তাত নাযাওঁ। বিকজ উই ৱান্ট টু টেক এভৰি ষ্টেপ উইথ কশ্যন, যাতে আমাৰ এটা ভুল সিদ্ধান্তই আমাৰ যিসকল বড়ো লিডাৰশ্বিপে আমাৰ লগত কাম কৰিছে তেওঁলোক যাতে বিপদত পৰিবলগীয়া নহয়। মই আকৌ কৈছোঁ, আই এম বিং এ পলিটিকেল। ইয়াত সদনত 2টা ৰাজনৈতিক দলৰ মানুহ আছে, আমি কাকো বিপদত পেলাব খোজা নাই। উই ৱান্ট টু টেক এভৰি ষ্টেপ, লাহে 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 লাহে। মই অসম বিধানসভাৰ সদস্যসকলক অনুৰোধ কৰিম, ইয়ালৈকে কোকৰাঝাৰলৈকে আহিব, ওদালগুৰি তামোলপুৰলৈকে আহিব, বহুত কথা শিকিব পাৰিম। আজিৰ সদনতে মোক আপচুৰ সভাপতি দীপেন বড়ো ডাঙৰীয়াইও কৈ আছিলে, সকলোৱে কৈ আছিলে, আমি উন্নয়নৰ বাবে আগ্ৰহী। 125তম অনুমোদন যাতে খুব সোনকালে হৈ যায়, তাৰ বাবে অসম চৰকাৰে ভাৰত চৰকাৰৰ লগত একেলগে কাম কৰাৰ প্ৰতিশ্ৰুতি মই পবিত্ৰ সদনত মই আপোনালোকৰ সন্মুখত ৰাখিব খুজিছোঁ। BTRৰ লগত এটা ডাঙৰ ডেভেলপমেণ্ট হৈ আছে, আমি সকলোৱে জনা উচিত। ভূটানত গেলেফু মাইণ্ডফুলনেছ চিটি নামৰ এখন ডাঙৰ মহানগৰ হ'ব গৈ আছে। ভূটানৰ ৰজাই আশা কৰে যে ই ছিংগাপুৰৰ দৰে এখন ডাঙৰ চহৰ হ'ব। তাৰ অকল ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টতে তেওঁলোকে প্ৰায় 8,000 কোটি টকা খৰচ কৰিব খুজিছে। এণ্ড টোটেল ইনভেষ্টমেণ্ট ইন গেলেফু উইল বি মোৰ দেন 1 লাখ কৰোৰ। ভূটানৰ মোৰ যাত্ৰাৰ পিছত ভূটানৰ ৰজাই মোক কৈছে যে গেলেফুতটো ছুপাৰ ৰিচসকল আহি থাকিব, উদ্যোগ ক'ত কৰিব, ব্যৱসায় ক'ত কৰিব। ভূটানৰ ৰজাই মোক কৈছে যে আপুনি এই সময়ৰ লগত সুযোগ ৰাখি BTRটো ডেভেলপ কৰক। এতিয়া আমি সিদ্ধান্ত লৈছোঁ যে গেলেফুৰ লগে লগে আমি দাঁতগাড়ী, যাতে গেলেফুৰ ব্যৱসায়টো আমি দাঁতগাড়ীত ল'ব পাৰোঁ, আমি দাঁতগাড়ীক উন্নয়নৰ বাবেও আমি কাম কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। মই আগতে কৈছোঁ যে চিৰাং এণ্ড কোকৰাঝাৰ এই 2খন জিলাই অসমৰ প্ৰতিখন জিলাক পিছ পেলাই থৈ যাব। ইয়াত যিটো আমি আহি কৈছোঁ টকা দি দিয়ক, ইটোক দি দিয়ক, আমি হাত পাতিব লাগিব এদিন যে আমাক দিয়ক। কাৰণ ইয়াত যিটো ডেভেলপমেণ্টৰ পেচ আছে আৰু মানুহে বিকাশ বিচাৰিছে, আটাইতকৈ ডাঙৰ কথা গেলেফু হৈ যোৱাৰ পিছত চিৰাং আৰু দাঁতগিৰি অসমৰ আটাইতকৈ বিকশিত জিলালৈ ৰূপান্তৰিত হ'ব, মেবি ইকুইভেলেণ্ট টু গুৱাহাটী। কাৰণ গোটেই ভূটানত তেওঁলোকৰ যিটো ডেভেলপমেণ্ট, 8 কিলোমিটাৰ দূৰত চিৰাং মানুহৰ ঈৰ্ষাৰ কেন্দ্ৰবিন্দু হৈ পৰিব। যদি ভূটানে তেওঁলোকৰ মিছনত সফল হ'ব পাৰে, আমি কি কৰিব খুজিছোঁ, গুৱাহাটীৰ পৰা গেলেফুলৈকে আমি ৰেল লাইন বহাব খুজিছোঁ দাঁতগিৰি হৈ, যাতে ডেট কেন বি কেপচাৰ্ড। আৰু মই ভাবোঁ যে আমাৰ অসম এডভান্টেজ ছামিটৰ সময়ত গৃহমন্ত্ৰী আমাৰ ৰেল মন্ত্ৰী ডাঙৰীয়াই এই ঘোষণা কৰিব পাৰিব। 10খন কলেজ আমি প্ৰভিন্সিয়েলাইজ কৰিছোঁ। এইবাৰ আমি বিধানসভাত প্ৰাদেশিকৰণৰ আইন আনোতে বড়ো চুক্তিৰ 6.3 ক্লজক আৰু অলপ কেনেকৈ আমি শক্তিশালী কৰি ইমপ্লিমেণ্ট কৰিব পাৰোঁ তাৰ কাৰণে আমি কাম কৰিব খুজিছোঁ। ইয়াৰ লগে লগে মানে ছাৰ অধ্যক্ষ ডাঙৰীয়া, মানে বড়ো মাধ্যমৰ স্কুল আৰু ইয়াত থকা অসমীয়া মাধ্যমৰ ভেঞ্চাৰ স্কুলখিনি চৰকাৰীকৰণ কৰাৰ ব্যৱস্থা কৈ আছে, এই বিষয়ে কৈ আছে, সেইটো কৰি দিব লাগে, কৈ আছে। আজি এইটো ভাল মেছেজ এটা যাব লাগে। মেছেজ তেনেকৈ নাযাব। ইয়াত কৰিলে শিৱসাগৰৰ কলেজে কেছ কৰি দিব, শিৱসাগৰৰ স্কুলে কেছ কৰি দিব, স্পেচিয়েল হাইকোৰ্টে নামানে নহয়। আপুনি গতিকে মোক কৰিব দিয়ক, মই কৰি আছোঁ সুন্দৰ কৰি, যাতে ক'তো বাধা নহয়। 10খন কলেজক প্ৰাদেশিকৰণ কৰিলোঁ, এটাও কোৰ্টত কেছ নহ'ল। বিকজ আই এম টেকিং ষ্টেপ লজিকেলি, আৰু তেখেতসকলক বিশ্বাসত লৈ লাহে লাহে কৰি গৈ আছোঁ। গতিকে গোটেই কামখিনি কোৰ্টত কেছ নোহোৱাকৈ গৈ আছে। অসম একদম সৰু কথা, চব গৈ আছে সৰু। আজি আমি এতিয়া কাৰিগাঁৱৰ পৰা কোকৰাঝাৰলৈ আহিলোঁ। এই ৰাস্তাটো আমি 4 লেন বনাবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। কোকৰাঝাৰৰ পৰা কাৰিগাঁৱলৈকে যোৱা ৰাস্তাটো আমাৰ ভূটানৰ নেশ্যনেল হাইৱেৰ পৰা সৰলপাৰালৈকে যোৱা ৰাস্তাটো আমি 4 লেন বনাব খুজিছোঁ। ফৰেষ্টখিনি 3 লেন, বাকীখিনি 4 লেন।
আজি এই ধৰণৰ অসম মালাৰ আটাইতকৈ ডাঙৰ ইনভেষ্টমেণ্ট BTRত হৈ আছে। ওদালগুৰিত আজি আমি বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এখন কেম্পাছ আমি বনাব খুজিছোঁ আৰু 2027 চনত ওদালগুৰিত আমি এখন মেডিকেল কলেজো নিৰ্মাণৰ কাম হাতত ল'ম। These are all in our proposals. আপুনি যিটো 700-400 কোটি দেখুৱাইছে এইবিলাক বিট কৰি আমি কেতিয়াবাই পাৰ কৰিলোঁ সেইবোৰ। সেইকাৰণে ইয়াত কোনো এজন BTRৰ MLA কোৱা নাই যে আমাক পইচা দিয়া নাই, আমাক চোৱা নাই। Because they knows the story that we are, আজি বাজেটতো আমি কৈছোঁ যে আমি তেনেকৈ আগবাঢ়ি গৈ আছোঁ। BTRত যেনেকৈ আমি আগবাঢ়ি গৈছোঁ, কাৰ্বি আংলঙত ডিমা হাছাও জিলাৰ ৰাস্তা বনাবৰ কাৰণে মই ৱৰ্ল্ড বেংকৰ পৰা 4,000 কোটি টকা আনিছোঁ। 4,000 crores for one district. কোনোবাই কল্পনাও আমি কৰিব নোৱাৰোঁ 6 শিডিউলৰ কাৰণে আমি ইমান কাম কৰিছোঁ যে ডিমা হাছাও জিলাৰ গোটেইকেইটা ৰাস্তা নিৰ্মাণ কৰাৰ কাৰণে 4,000 কোটি টকা। এটা নন্দিতা গাৰ্লুচাৰ এটাই সমষ্টি, তাত দুটা সমষ্টি নাই, এটাই সমষ্টি, 4,000 কোটি টকা। আৰু কাৰ্বি পাহাৰত আজিৰ দিনটোত নাই বুলিও 3,000 কোটি টকাৰ ওপৰৰ ৰাস্তাৰ কাম হৈ আছে। ভাবিব নোৱাৰা। সেইকাৰণে যেতিয়া আমি গুৱাহাটীত যাম আলোচনা কৰি, মই আজি ইয়াত ক'ব খোজা নাই, আমি গোটেই কাগজ বনাব, আমি আপোনালোকক তথ্য সহকাৰে ক'ব পাৰিম। আজিৰ মাত্ৰ এই বিধানসভাখনৰ উদ্দেশ্য অধ্যক্ষ মহোদয়ৰ প্ৰচেষ্টাত আমি একতাৰ প্ৰতীক হিচাপে আজি ইয়াত আহিছোঁ। বাকী আলোচনাটো আমি গুৱাহাটীতো গৈ কৰি থাকিব পাৰিম। আজি মাত্ৰ ইয়াত আমি আহিছোঁ বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ প্ৰতি অসম বিধানসভাৰ আনুষ্ঠানিক শ্ৰদ্ধাৰ্ঘ নিবেদন কৰাৰ কাৰণে। Today, formally we are paying our tributes to বডোফা উপেন্দ্ৰনাথ ব্ৰহ্ম। তেখেতে এটা পিছ পৰি যোৱা জাতিক কেনেকৈ এক আগশাৰীৰ জাতিলৈ ৰূপান্তৰ কৰিব পাৰি, এটা নিষ্পেষিত জাতিসত্তাক কেনেকৈ আটাইতকৈ উন্নত শীৰ্ষলৈ লৈ যাব পাৰি, তাৰ প্ৰমাণ হিচাপে বড়ো জাতিক আজি নিৰ্মাণ কৰাৰ প্ৰেৰণা দিছিল। আৰু যি ধৰণে উপেন্দ্ৰনাথ ব্ৰহ্মই বড়ো জাতিক নিৰ্মাণ কৰিলে, সেই পথ যদি আমি সেই পথেৰে আগুৱাই যাবলৈ চেষ্টা কৰোঁ, অসমৰ প্ৰতিটো জাতিসত্তাৰ বিকাশ হ'ব। গতিকে মাননীয় অধ্যক্ষ মহোদয়, কৃতজ্ঞ অসমবাসী ৰাইজৰ হৈ আজিৰ এই দিনটোত মই বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মক ধন্যবাদ, কৃতজ্ঞতা, শ্ৰদ্ধাঞ্জলি নিবেদন কৰিছোঁ। আৰু বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সমাধিক আমি ৰাজ্যিক সমাধি পৰ্যায়লৈ উন্নত কৰাৰ বাবে প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ। তেখেতৰ সমাধিস্থলীক আমি এক সুন্দৰ আৰু ৰাজ্যিক পৰ্যায়ৰ এক পৰ্যায়লৈ আমি লৈ গৈ আৰু তেখেতৰ জন্ম দিৱসটো ৰাজ্যিক পৰ্যায়ত ৰাজ্য চৰকাৰে সদায় দতমাত পালন কৰাৰ বাবে তেখেতৰ সমাধিত অনুষ্ঠান হিচাপে পালন কৰাৰ বাবে ৰাজ্যৰ সাংস্কৃতিক বিভাগে কাম কৰিব। ইয়াৰ লগে লগে তেখেতৰ জন্ম দিৱসটো আমি পালন কৰি আহিছোঁ আৰু আমি প্ৰত্যেক দিনাই ছাত্ৰ দিৱস হিচাপে পালন কৰিম। দুটা কথাৰে মই সামৰণি মাৰিম। মই এটা কথা আকৌ এবাৰ কৈছোঁ যে যি ধৰণে সংবিধান সংশোধনীৰ প্ৰস্তাৱ আছে আৰু যি ধৰণে বৰ্তমানৰ পৰিৱেশ, সেই পৰিৱেশে এটা কথা স্পষ্ট কৰি দিয়ে যে BTRৰ নেতৃত্ব সদায় বড়োভাষী ৰাইজৰ লগত থাকিব। কাৰণ যদি 60টা সমষ্টিৰ 45টা সমষ্টি শিডিউল ট্ৰাইবৰ কাৰণে ৰিজাৰ্ভেশ্যন, তাৰ মানে ইয়াৰ ৰাজনৈতিক অধিকাৰ সদায় বড়ো লোকসকলৰ মাজত থাকিব। তেওঁলোকৰ দায়িত্ব হ'ব অনাবড়ো লোকসকলক মৰমৰ চকুৰে চোৱা। তেওঁলোকৰ দায়িত্ব হ'ব তেখেতসকলকো সমাজৰ প্ৰতিটো পৰ্যায়তে আগুৱাই লৈ যোৱা। মই অসমবাসী ৰাইজৰ হৈ আমাৰ BTRত বাস কৰা অনাবড়ো লোকসকলৰ কল্যাণ আৰু কুশলৰ দায়িত্ব বড়ো জনগণৰ ওচৰত অৰ্পণ কৰিব খুজিছোঁ। কাৰণ তেখেতসকলৰ কল্যাণৰ কথা চিন্তা কৰা অসমৰ মুখ্যমন্ত্ৰী হিচাপে মোৰ দায়িত্ব। কিন্তু BTRত মোৰ সীমিত ক্ষমতাৰ বাবে এই দায়িত্ব মই পালন কৰিবলৈ অসমৰ্থ। কাৰণ সংবিধানে মোক ইয়াত বহুত কাম কৰিবলৈ অধিকাৰ নিদিয়ে। মই আজিৰ এই সুন্দৰ দিনটোত
মই বড়ো নেতৃত্বক অনুৰোধ কৰিম যে আপোনালোকে যাতে এইখন বিটিআৰত বাস কৰা অনাবড়ো লোকসকলৰ সাংস্কৃতিক শৈক্ষিক ৰাজনৈতিক অধিকাৰক সুৰক্ষিত কৰে। আমাৰ বড়োলেণ্ড অঞ্চলত বাস কৰা অসমীয়া ভাষী লোক, কোচ ৰাজবংশী লোক, শৰণীয়া, কছাৰী, ৰাভা, এই বিভিন্ন লোকে তেওঁলোকে বিভিন্ন সমস্যাৰ আজি সন্মুখীন হৈ আছে আৰু তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰাত নেতৃত্ব লোৱাৰ দায়িত্ব আমাৰ বড়ো নেতৃত্ব। বড়োলেণ্ডত বাস কৰা সংখ্যালঘু জনতাই এতিয়াও নিৰাপত্তাৰ অভাৱ ক'ৰবাত অনুভৱ কৰে। তেওঁলোকৰ নিৰাপত্তাৰ অভাৱ দূৰ কৰাটো বড়ো নেতৃত্বৰ দায়িত্ব। ইয়াত মই ৰাজনীতি কৰিব খোজা নাই। মই আজিৰ এই দিনটোত, সুন্দৰ দিনটোত, বড়ো নেতৃত্বক বড়োলেণ্ডত বাস কৰা অনাবড়ো লোকসকলৰ কল্যাণৰ বাবে কাম কৰিবলৈ আহ্বান জনাম। বহুতখিনি কাম হাতত লোৱা হৈছে আৰু যাতে তেওঁলোকে কামত অগ্ৰসৰ হয়, কাৰণ মই বড়োলেণ্ডৰ এক সোণোৱালী ভৱিষ্যত মই দেখা পাওঁ। মই দেখা পাওঁ যে আমাৰ ইয়াত বাস কৰা আদিবাসী লোকসকল, আমাৰ ইয়াত বাস কৰা কোচ ৰাজবংশী লোকসকল, আমাৰ ইয়াত বাস কৰা শৰণীয়া, কছাৰী, মদাহী, ৰাভা, বিভিন্ন সৰু সৰু জাতি সত্তা, অসমীয়া ভাষী লোকসকল আৰু তাৰ লগত সংখ্যালঘু লোকসকল, এই গোটেই লোকসকলৰ লগত যদি বড়ো নেতৃত্বই একেলগে কাম কৰে, বড়োলেণ্ড অসমৰ নহয় ভাৰতৰ ভিতৰতে আটাইতকৈ বিকশিত অঞ্চলত ৰূপান্তৰ হ'ব। ঠিক তেনেদৰে মই কাৰ্বি আলং আৰু ডিমা হাছা জিলাতো কাৰ্বি ৰাইজ আৰু ডিমাচা ৰাইজক অডিমাচা আৰু অনা কাৰ্বি লোকসকলৰ ৰাজনৈতিক, অৰ্থনৈতিক আৰু সাংস্কৃতিক অধিকাৰ সুৰক্ষিত কৰাৰ কাৰণে আহ্বান জনাম। কাৰণ সংবিধানৰ 125তম সংশোধনে কাৰ্বি আলঙতো আৰু ডিমা হাছাওতো সদায়ৰ বাবে জনজাতীয় লোকসকলৰ ৰাজনৈতিক অধিকাৰ সাব্যস্ত কৰিব। 60টা সিটৰ তাতো 45টা সিট শিডিউল ট্ৰাইবৰ বাবে ৰিজাৰ্ভেশ্যন হ'ব। তাৰ মানে কাৰ্বি, ডিমাচা আৰু আমাৰ বড়োলেণ্ডত কেতিয়াও বড়ো লোকসকল, ডিমাচা লোকসকল, কাৰ্বি লোকসকলৰ ৰাজনৈতিক যিটো শ্বেয়াৰ অফ পাৱাৰ তাক কেতিয়াও সীমিত নহয়। তেনে এক পৰিৱেশত আজি কোনোবাই যদি কয় হিমন্ত বিশ্ব শৰ্মা সদায় কাৰণে মুখ্যমন্ত্ৰী হৈ থাকিব, সি তৃপ্তিৰ কথা নহয়, সি মানুহক দায়িত্বৰ আভাস দিয়ে যে তুমি যিহেতু দীৰ্ঘকালীন মুখ্যমন্ত্ৰী হ'বা, গতিকে তুমি বেছিকৈ দায়িত্ব ল'ব লাগিব। আমি ব্যক্তিৰ কথা কোৱা নাই, বহুদিনলৈ বড়োলেণ্ডত বড়ো, কাৰ্বি আলঙত কাৰ্বি, ডিমা হাছাওত ডিমাচা লোকসকলে শাসনতন্ত্ৰ পৰিচালনা কৰিব। এনে এক মুহূৰ্তত সেই জিলাৰ সেই কাউন্সিলৰ অনাবড়ো, অনা ডিমাচা, অনা কাৰ্বি লোকসকলৰ সুৰক্ষা আৰু বিকাশৰ চিন্তা কৰাটো তেখেতসকলৰ দায়িত্ব হ'ব। আৰু মই ভাবোঁ এনেধৰণে কাম কৰিলে বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সপোন সাকাৰ হ'ব। পুনৰ এবাৰ মই অসম বিধানসভাৰ সন্মানীয় অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। আপোনালোকে পৰিৱৰ্তন চাওক। আজি অসমীয়া ভাষাত ধ্ৰুপদী হ'ল। বিশ্বজিৎ দৈমাৰী এজন বড়ো ভাষাৰ লোক। তেখেতে আজি অসমীয়া ভাষাক প্ৰশংসা কৰি যিখিনি কথা ক'লে, অহাকালি গুৱাহাটীতকৈও শেষ কৰিব পাৰিলেহেঁতেন। কিন্তু আজি বড়ো আৰু অসমীয়াৰ মাজত পাৰ্থক্যটো মনৰ পৰা আঁতৰি যোৱাৰ বাবে বিশ্বজিৎ দৈমাৰীয়ে কোকৰাঝাৰত অধ্যক্ষৰ আসনত বহি অসমীয়া ভাষাৰ 1500 বছৰৰ ইতিহাসৰ কথা ক'ব পাৰিছে। ইউ কেন ইমাজিন। আৰু বিশ্বজিৎ দৈমাৰী কোন? বড়োলেণ্ড আন্দোলনৰ আটাইতকৈ শীৰ্ষ পৰ্যায়ৰ নেতাসকলৰ মাজত তেখেত এজন। যেতিয়া পঢ়ি গৈছে, মই অস্বস্তিত পৰি আছোঁ। মোৰ লগত যদি মোবাইল থাকিলেহেঁতেন মই বিশ্বজিৎ দৈমাৰীক ক'লোহেঁতেন এইখিনি কথা ইয়াত নকৈ গুৱাহাটীত ক'লেও হ'ব। কিন্তু তেওঁ সহজভাৱে কৈ আছে, কাৰণ তেওঁলোকে মূৰৰ পৰা এইটো বাদ দি দিছে। কাৰণ তেখেতসকলে জানে যে এতিয়া প্ৰতিজন অসমীয়াই বড়ো ভাষাৰ উন্নতি বিচাৰে। এতিয়া প্ৰতিজন অসমীয়াই বড়ো জাতিৰ কল্যাণৰ কথা চিন্তা কৰে। অসমীয়া বড়োৰ সংঘাত এতিয়া পুৰণা হ'ল। এতিয়া অসমীয়াই উগ্ৰ জাতীয়তাবাদক বিশ্বাস নকৰে
আৰু অসমীয়ায়ো বড়ো লোকসকলক একেলগে লগত লৈ কাম কৰাৰ আমি মহান অসম বৰ অসম নিৰ্মাণৰ পোষকতা কৰোঁ। বিশ্বজিৎ দৈমাৰীক মই ধন্যবাদ জনাম। তেওঁ আজি অজস্ৰ সাহসৰ পৰিচয় দিছে। অখিল গগৈ ডাঙৰীয়া আপুনি কৈ থাকোঁতে ইউ কুড নট চি দ্য ইমপ্লিকেশ্যন। আপোনালোকে এইবিলাক কথা বুজিব নোৱাৰে অসমত যিমান ডাঙৰ ডাঙৰ পৰিঘটনা ঘটি গৈ আছে। কাৰণ আমি এতিয়াও কাৰোবাৰ পৰিয়াল কাৰোবাৰ কিবা টানা টানি কৰি ৰাজনীতি কৰা কামতে আমি ব্যস্ত হৈ আছো। কাৰণ আমাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা চন্দ্ৰমোহন পাটোৱাৰীতকৈ আমাৰ ঘৈণীয়েকবিলাক বেছি ইম্পৰ্টেণ্ট। কাৰণ আমি সিমান সীমিত দি আমি আগবাঢ়ি গৈ আছো। আৰু তাৰ ফলত এনে ডাঙৰ পৰিঘটনাবিলাক লোকচক্ষুৰ পৰা আঁতৰি গৈ আছে। আমি মৰণশীল, কিন্তু বিশ্বজিৎ দৈমাৰীয়ে অসমীয়া ভাষাৰ গৰিমা বৰ্ণনা কৰি আজি যিখিনি কথা কৈ গ'ল, দিছ বিকাম এ পাৰ্ট অফ ৰেকৰ্ড অফ দ্য আছাম এছেম্বলি। মই বিশ্বজিৎ দৈমাৰীক অন্তৰৰ পৰা অভিনন্দন জনাম। আৰু এইকাৰণে জনাম, যদি এইখন আসনত চন্দ্ৰমোহন পাটোৱাৰী বহি থাকিলেহেঁতেন মই নকলোহেঁতেন। বিশ্বজিৎ দৈমাৰী আপচুৰ এজন উচ্চ শাৰীৰ নেতা আছিল। আৰু সহজভাৱে কৈ আছে, সকলোৱে অনুভৱ কৰিছে, সহজভাৱে কৈ আছে, হি হেজ ন' ফিলিংছ যে মই বড়ো, মই অসমীয়াৰ কথা কৈ আছো। দিছ ইজ হোৱাট এইখনেই নতুন অসম আজি আমি যোৱা 3.5 বছৰত নিৰ্মাণ কৰিছো। আমি একো কৰিব পৰা নাই কাৰোবাৰ ভাষাত, কিন্তু এইখন নতুন আমি অসম নিৰ্মাণ কৰিছো, যিখন অসমৰ কল্পনাও আজিৰ পৰা 4 বছৰ আগত কোনেও কৰিব পৰা নাছিল। আৰু একে ব্যৱস্থা মিচিং অঞ্চলত গ'লে মিচিং ৰাইজৰ মাজত এনেকুৱাই মৰম পাব, তিৱা অঞ্চলত গ'লে তিৱা ৰাইজৰ মাজত এনেকুৱা মৰম পাব, ৰাভা অঞ্চলত গ'লে ৰাভা ৰাইজৰ মাজত এনেকুৱাই মৰম পাব। এই ধৰণৰ সোণোৱাল কছাৰী গাঁৱত গ'লে একেধৰণে মৰম পাব। জনজাতীয় লোকসকলৰ মাজত আজি আস্থা আৰু বিশ্বাসৰ নতুন পৰিৱেশ এটা আৰম্ভ হৈছে। মই আশা কৰিম আমি সাৱধানতাৰে সতৰ্কতাৰে কাৰ্বি পাহাৰ, ডিমাচা পাহাৰ আৰু বড়োলেণ্ডৰ বিকাশৰ বাবে আকৌ এবাৰ নিজক সমৰ্পণ কৰিম। বড়োলেণ্ডৰ ৰাস্তা ঘাট উন্নয়নৰ বাবে যোৱা 2 বছৰত মই 500-1000 কোটি টকা দিছিলোঁ। আজি আকৌ এবাৰ 500 কোটি টকাৰ নতুন পেকেজ এটা মই বিধানসভাৰ মজিয়াৰ পৰা ঘোষণা কৰিছোঁ। আমাৰ বিধায়কসকলৰ লগত ইতিমধ্যে মই কথা বতৰা পাতিছোঁ। আধা তালিকা বিধায়কসকলে দিব, আধা তালিকা বিটিআৰে দিব, আৰু সুন্দৰভাৱে আমি বড়োলেণ্ড নিৰ্মাণৰ কামত নিজক ব্ৰতী কৰিম। একেধৰণে ডিমা হাছাওৰ কাৰণে 100 কোটি টকা আৰু কাৰ্বি আলঙৰ বাবে 200 কোটি টকা আজিৰ বিধানসভাৰ পৰাই মই ঘোষণা কৰিছোঁ। আশা কৰোঁ এই ঘোষণাখিনিৰ কাৰণে আমাৰ ক'ৰবাৰ পৰা অলপ কাবাৰ কাটা যাব, কিন্তু এখন নতুন অসম নিৰ্মাণৰ কাৰণে আমি এইখিনিত আদৰণি জনাম আৰু সকলোৰে লগত একেলগে আমি কাম কৰিম। অধ্যক্ষ মহোদয়, আজিৰ দিনটো আপুনি এক নতুন ইতিহাসৰ সাক্ষী হ'ল। আপোনাক মই বহুত ধন্যবাদ জনাইছোঁ। আকৌ এবাৰ ৰিপিটেশ্যন কৰিছোঁ, যিখন স্থানত অসমৰ মুখ্যমন্ত্ৰী আহিব পৰা নাছিল, সেইখন স্থানত আজি আপুনি অসম বিধানসভা লৈ আহিছে। ই সাধাৰণ পৰিঘটনা নহয়। কোকৰাঝাৰত বহু দিন আছিল, আজি UDFৰ নেতাসকল কোকৰাঝাৰত আহি বিধানসভা কৰিছে। সেই দিনটোলৈকে মনত পেলক কোকৰাঝাৰ আৰু ওদালগুৰিৰ সাম্প্ৰদায়িক সংঘৰ্ষৰ পৰিৱেশ। কোকৰাঝাৰত যে কেতিয়াবা আপোনালোকে এনেকৈ দিনত আহিব পাৰিব, তাক সেই দিনটোত হয়তো বহুতে কল্পনাও কৰা নাছিল। কিন্তু আজি অকল আমি অহাই নহয়, ইয়াতে বহি আমি আলোচনাত ভাগ লৈছোঁ। এই নতুন অসমখন চিৰস্থায়ী হওক, এই নতুন অসমখন কীৰ্তিমান হওক, এই নতুন অসমৰ আভা আৰু শোভাই সমগ্ৰ বিশ্বক জিলিকাই তোলক। আজিৰ এই দিনটোত পৰম পিতাৰ ওচৰত তাকে কামনা কৰিছোঁ। প্ৰত্যেকজন মুখ্যমন্ত্ৰীৰ কাৰ্যকালৰ এটা হাই পইণ্ট থাকে। মুখ্যমন্ত্ৰীসকলক সোধে আপোনাৰ কাৰ্যকালৰ আটাইতকৈ সফল কি? কোনোবাই ক'ব মই এইমছ আনিছোঁ, কোনোবাই ক'ব মই ব্ৰহ্মপুত্ৰৰ ব্ৰিজ আনিছোঁ, কোনোবাই ক'ব মই ক'ভিড কৰিছোঁ,
মোৰ মুখ্যমন্ত্ৰীৰ কাৰ্যকালৰ আটাইতকৈ উল্লেখযোগ্য গৌৰৱময় দিন হৈ থাকিব কোকৰাঝাৰত অসম বিধানসভাৰ অধিৱেশন। দিছ ইজ দ্য হাই পইণ্ট অফ মাই কেৰিয়াৰ। অসম মাতৃক মই ইয়াতকৈ আৰু কি ডাঙৰ উভতাই দিব পাৰোঁ মই নাজানো, কিন্তু দিছ ইজ দ্য বেষ্ট ট্ৰিবিউট যে অসমত দীৰ্ঘকালীন ধৰি ৰাজনীতি কৰিছিলোঁ, অসমৰ মানুহৰ মাজত থাকি ৰাজনীতি কৰি অসমৰ মুখ্যমন্ত্ৰীৰ আসন মই শুৱনি কৰিবলৈ সক্ষম হৈছিলোঁ। যেতিয়া মোক কোনোবাই মৃত্যুৰ পিছত ভগৱানে সুধিব হোৱাট ইউ হেভ ৰিটাৰ্ণ বেক টু আছাম, এখন একত্ৰিত অখণ্ডিত অসমক আজি মই কোকৰাঝাৰত বিধানসভাৰ অধিৱেশন পাতি নতুন প্ৰজন্মৰ বাবে, আহিবলগীয়া প্ৰজন্মৰ বাবে আমি উপহাৰ হিচাপে থৈ গ'লোঁ। ইয়াক সংৰক্ষণ কৰাৰ দায়িত্ব আমাৰ, ইয়াক সংবৰ্ধন কৰাৰ দায়িত্ব আমাৰ। ইয়াক আমি বড়ো, কাৰ্বি, ডিমাচা লোকসকলক মৰম, চেনেহ, সন্মানৰ দৃষ্টিৰে আৰু তাৰ লগত তিনিওখন কাউন্সিলত বাস কৰা অনা বড়ো, অনা কাৰ্বি, অনা ডিমাচা লোকসকলৰ অধিকাৰক সুৰক্ষিত কৰি আমি এই তিনিখন কাউন্সিলকে আগুৱাই লৈ যাম। এখন নতুন অসম নিৰ্মাণ কৰিম, এখন বিশাল অসম নিৰ্মাণ কৰিম। তাকে সংকল্প লৈ পুনৰ এবাৰ বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মক শ্ৰদ্ধাঞ্জলি জনাই অধ্যক্ষ মহোদয় আপোনাক ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ মুখ্যমন্ত্ৰী ডাঙৰীয়া। এতিয়া আমাৰ মাননীয় ৰাজ্যপাল ভাষণৰ ওপৰত আমাৰ সন্মানীয় সদস্য অৰূপ শৰ্মা ডাঙৰীয়াই ধন্যবাদ সূচক প্ৰস্তাৱ ইয়াত উত্থাপন কৰিব। মাননীয় অধ্যক্ষ মহোদয়, আজি 2025 চনৰ 17 ফেব্ৰুৱাৰী তাৰিখে ৰাজ্যপালে সদনত প্ৰদান কৰা ভাষণৰ কাৰণে এই অধিৱেশনত সমবেত হোৱা অসম বিধানসভাৰ সদস্যসকলে তেখেতৰ প্ৰতি গভীৰভাৱে কৃতজ্ঞতা জ্ঞাপন কৰে। ধন্যবাদ। সন্মানীয় সদস্য চেতিয়াৰছ গোৱালা সমৰ্থন কৰিব প্ৰস্তাৱটো। মাননীয় অধ্যক্ষ মহোদয়, মাননীয় ৰাজ্যপাল ডাঙৰীয়াই সদনত প্ৰদান কৰা ভাষণৰ ওপৰত মাননীয় সদস্য ৰূপ শৰ্মাই উত্থাপন কৰা প্ৰস্তাৱটো মই কৃতজ্ঞতাৰে সমৰ্থন জনালোঁ। প্ৰস্তাৱটো সমৰ্থন জনালে। এতিয়া ৰাজ্যপালৰ ভাষণৰ ওপৰত বিতৰ্কৰ বাবে 19 আৰু 20 ফেব্ৰুৱাৰী 2025 তাৰিখে ধাৰ্য কৰা হৈছে। ধন্যবাদ সূচক প্ৰস্তাৱৰ ওপৰত সংশোধনী প্ৰস্তাৱসমূহ অসম বিধানসভা সচিবালয়ে কালি 18 ফেব্ৰুৱাৰী অহাকালি 2025 তাৰিখে ৰাতিপুৱা 11 বজালৈ গ্ৰহণ কৰিব। মাননীয় সদস্যসকলৰ ৰাজ্যপালৰ ভাষণৰ ধন্যবাদ সূচক প্ৰস্তাৱৰ ওপৰত যদি কোনো সংশোধনী জাননী থাকে তেনেহ'লে ওপৰত স্থিৰ কৰি দিয়া সময় আৰু তাৰিখত অসম বিধানসভাৰ সচিবৰ কাৰ্যালয়ত দাখিল কৰিবলৈ অনুৰোধ জনালোঁ। তো সন্মানীয় সদন, অসম বিধানসভাৰ ইতিহাসত আজি এক সোণোৱালী অধ্যায় সংযোজিত হ'ল। মহামান্য ৰাজ্যপাল ডাঙৰীয়াৰ অভিভাষণেৰে কোকৰাঝাৰত আৰম্ভ হোৱা চলিত বৰ্ষৰ বাজেট অধিৱেশনৰ প্ৰথম দিনাৰ বৈঠকৰ কাৰ্যক্ৰমণিকাৰ সফল পৰিসমাপ্তি ঘটিল। সকলোৰে সহযোগত BTC বিধানসভাৰ এই পবিত্ৰ সভাকক্ষত অনুষ্ঠিত হোৱা এই বৈঠকে পূৰ্ণতা লাভ কৰিলে। এই অধিৱেশন অনুষ্ঠিত কৰিবলৈ সুবিধা প্ৰদান কৰি সৰ্বত্ৰ প্ৰকাৰে সহায় সহযোগ আগবঢ়োৱাৰ বাবে মই BTCৰ মুখ্য কাৰ্যবাহী সদস্য শ্ৰী বড়ো ডাঙৰীয়াক পুনৰ শলাগ ল'লোঁ। সুনিৰ্দিষ্ট বিধায়িনী প্ৰক্ৰিয়াৰ গৰিমা অক্ষুণ্ণ ৰাখি অধিৱেশনৰ কাম কাজ সুচাৰুৰূপে সম্পন্ন কৰাত প্ৰত্যক্ষভাৱে জড়িত হৈ সৰ্বত্ৰ প্ৰকাৰে আগবঢ়োৱা সহায় সহযোগিতাৰ বাবে BTC বিধানসভাৰ অধ্যক্ষ শ্ৰী কাতিৰাম বড়ো ডাঙৰীয়াকো পুনৰবাৰ অসম বিধানসভাৰ পৰা হৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ। অধিৱেশনৰ লগত জড়িত সকলোলৈকে আগবঢ়োৱা অকৃত্ৰিম মৰম আৰু সেৱাৰ বাবে বড়োলেণ্ড প্ৰাদেশিক পৰিষদৰ বিধানসভাৰ উপাধ্যক্ষৰ উপৰিও পৰিষদৰ সমূহ কাৰ্যকৰী সদস্য আৰু সদস্যলৈ আমাৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। এই বৈঠকৰ কালছোৱাত সদনৰ কাম কাজ সুচাৰুৰূপে পৰিচালনা কৰাৰ ক্ষেত্ৰত আগবঢ়োৱা সহযোগিতাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী, মন্ত্ৰীসভাৰ সদস্যসকল, বিৰোধী দলৰ দলপতিকে
আদি কৰি বিধানসভাৰ সমূহ সদস্যলৈ মোৰ আন্তৰিক ধন্যবাদ জনালোঁ। এই বৈঠকত সাফল্যমণ্ডিত কৰাত আগবঢ়োৱা সহায় সহযোগিতাৰ বাবে BTC প্ৰশাসনৰ প্ৰধান সচিবকে আদি কৰি প্ৰশাসনৰ সমূহ বিষয়া কৰ্মচাৰীৰে অসম বিধানসভা তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ। লগতে অতি সেৱাৰ মনোভাৱেৰে BTC বিধানসভাৰ সচিবকে ধৰি বিষয়া কৰ্মচাৰী সকলে যি সহযোগিতা আৰু আতিথ্য প্ৰদান কৰিলে তাৰ বাবে সকলোলৈকে আমাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ। প্ৰচলিত পৰম্পৰাক নৰ প্ৰদান কৰি প্ৰথমবাৰৰ বাবে মূল সদনৰ নীলগড় এই স্থান কোকৰাঝাৰত অনুষ্ঠিত চলিত বৰ্ষৰ বাজেট অধিৱেশনৰ প্ৰথমখন বৈঠকত সাক্ষী হ'ব পৰাটো সমগ্ৰ বড়োলেণ্ডবাসীৰ বাবে নিতান্ত এক গৌৰৱৰ বিষয়। এনে এক বিৰল পবিত্ৰ সন্ধিক্ষণৰ অংশীদাৰী হোৱাৰ বাবে অসম বিধানসভাৰ হৈ সমগ্ৰ বড়োলেণ্ডবাসী ৰাইজলৈ সম্ভাষণ অভিনন্দন জনালোঁ। মই আশা ৰাখিছোঁ এই অধিৱেশনে এক সুস্থ সবল গণতান্ত্ৰিক বাতাবৰণ তৈয়াৰী কৰি আমাৰ গণতন্ত্ৰক সৰ্বদিশৰ পৰা শক্তিশালী হৈ উঠাত অৰিহণা যোগাব। সৰ্বশেষত আমাৰ কোকৰাঝাৰ জিলাৰ প্ৰশাসনিক বিষয়া আমাৰ DC SP ডাঙৰীকে ধৰি BTCৰ IGP ডাঙৰীয়া আৰু সকলো আমাৰ যিসকল বিষয়া কৰ্মচাৰী আছে তেখেতসকলকো মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতসকলে সকলো ক্ষেত্ৰতে আমাক এই অধিৱেশনখন সম্পূৰ্ণ হোৱাত সহায় কৰাৰ বাবে। ইয়াত উপস্থিত এই সদনত আমাৰ বিধানসভাৰ প্ৰচাৰৰ ক্ষেত্ৰত সকলোৱে আগভাগ লোৱা আমাৰ সাংবাদিক বন্ধুসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ কোকৰাঝাৰ বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ এছেম্বলি হলত বহা অধিৱেশন ইয়াতে সমাপ্ত কৰিবলৈ লোৱা হ'ল। আমাৰ পৰৱৰ্তী সেশন এই বাজেট সেশনৰে পৰৱৰ্তী সেশন আমাৰ গুৱাহাটীৰ অসম বিধানসভাৰ স্থায়ী বিধানসভা ভৱনত 19 তাৰিখৰ পৰা পুনৰ হ'ব। সদন 19 ফেব্ৰুৱাৰী 2025 ৰাতিপুৱা 9:30 বজালৈ স্থগিত ৰখা হ'ল। ধন্যবাদ।